এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটি যিদিনাখন আমি দিম সেইদিনাখন যেতিয়া আমি ইলেকশ্যনৰ সম্পূৰ্ণ কাম কৰি আহি কাউণ্টাৰত যেতিয়া বস্তুবোৰ জমা দিব আহিম তেতিয়া আমি কি বস্তু আমাৰ হাতত ল'ব লাগে বা কি বস্তু আমি জমা দিব লাগে যেটো জমা নিদিলে আমাৰ ৰিলিজ পোৱাটো দেৰি হৈ যাব হয়তো কিছু ক্ষেত্ৰত ৰাতিও পোৱাই যায় কাৰণ অলৰেডি বহুত ভিৰ থাকে সেইবাবে আৰু তাতে আপোনাৰ বস্তুবোৰ খেলি মেলি আপুনি বস্তুবোৰ এনভেলপত ভৰোৱা নাই আৰু ইমান খোপা এনভেলপ থাকে ফৰ্ম আপুনি ভুলকৈ ফিল আপ কৰিছে সেইবোৰ নহ'বলৈ মই কিছুমান কথা ক'ম যিবোৰ কথাই হয়তো আপোনাক ইলেকশ্যন ডিউটিত ক'ৰবাত নহয় ক'ৰবাত সহায় কৰিব যেতিয়া মোক মানে ইলেকশ্যনটো শেষ কৰি আহিলে আৰু সব বস্তু পেকে কৰি আহে প্ৰায় তো যেতিয়া বস্তু পেক কৰা টাইমত এটা কথা মনত থ'ব প্ৰায়বোৰ ডিষ্ট্ৰিক্টতে য'ত ইলেকশ্যন পতা হয় তাত স্পেচিয়েল কাউণ্টাৰত প্ৰিচাইডিং অফিচাৰ ডায়েৰী এইটো লাগেই কিছুমানত 2 কপি বিচাৰে কিছুমান 1 কপি বিচাৰে তো মেক্সিমামত 2 কপি বিচাৰে প্ৰিচাইডিং অফিচাৰ ডায়েৰী 2 কপি হাতত লৈ আহিব প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট বুলি কয় আৰু তাক মক পল চাৰ্টিফিকেট বুলিও কোৱা হয় গতিকে প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট অথবা মক পল চাৰ্টিফিকেট এই বস্তুটো আপোনালোকে হাতত লৈ আনিব তাৰপিছত 3 নম্বৰটো আহিল PS05 উইথ এটাচ ফৰ্ম PS05 বুলি এটা ফৰ্ম পাব আৰু তাৰ লগত দীঘলকৈ সৰুকৈ এটা নতুনকৈ সংযোজন হোৱা ফৰ্ম পাব PS05ৰ লগত সেই ফৰ্মটো ফিল আপ কৰি তাত যি কথা বিচাৰিছে সেইমতে জমা দিব মানে সেইমতে হাতত লৈ আহিব এই বস্তুবোৰ তেওঁলোকে ডাইৰেক্ট বিচাৰে আৰু যদি আপুনি সেই বস্তুবোৰ দিব পাৰে তেতিয়াহে আপোনাৰ EVM VVPAT অন্যান্য বস্তু তেওঁলোকে জমা লয় নহ'লে নলয় 4 নম্বৰটো আহিল ফৰ্ম 17C ফৰ্ম 17Cও 2 কপি খোজে ফৰ্ম 17C আপোনালোকক more than 12 কপি বা 10 কপি প্ৰভাইড কৰে গতিকে তাৰে ভিতৰত মিনিমাম 7টাৰ পৰা 10টা ফিল আপ কৰি থ'ব তাতো পুলিং এজেণ্টৰ চাইন থাকে গতিকে সেই চাইন ৱাইজ কৰি দিব সেইটো হাতত লৈ আনিব আৰু এনভেলপ খোপা মাষ্টাৰ এনভেলপত ভৰাই দিব ডাঙৰ যিবোৰ এনভেলপ এইবোৰ হাতত লৈ আহিবলৈহে মই কৈছোঁ 5 নম্বৰ হৈছে কণ্টিনজেঞ্চি ফাণ্ড ৰিচিপ্ট কণ্টিনজেঞ্চি ফাণ্ড ৰিচিপ্ট মানে হৈছে ইলেকশ্যনৰ দিনাখন যদি কিবা প্ৰয়োজন হয় এমাৰ্জেঞ্চিকৈ আপুনি বেম্বু কিনিবলগীয়া হ'ল বাঁহ বা ৰছী কিনিবলগীয়া হ'ল অন্যান্য বস্তু 100 টকা ভিতৰত যি আহে সেইটো কিনিবলগীয়া হ'ল গতিকে তাৰ কাৰণে 100 টকা দিয়ে গতিকে সেইটো আপোনালোকে ৰছী কিনিলোঁ বা এইটো কিনিলোঁ সেইটো কিনিলোঁ আপোনাৰ অনুসৰি কিনিলোঁ বুলি এটা নিজে এটা বিল বা ভাউচাৰ ৰিচিপ্ট এটা বনাই লৈ আনিব সেইটো ইয়াত বিচাৰে সেইটো জমা দিব লাগিব এইবোৰটো মেইন কথা এইবোৰ সব হৈছে ডকুমেণ্টছ ইয়াৰ বাহিৰে যিটো সিল থাকে মক পল চাৰ্টিফিকেট মানে মক পল স্লিপ মৰা এটা ষ্টাম্প পাব সিল টাইপ তাৰপিছত প্ৰিচাইডিং অফিচাৰৰ ডিষ্টিংগুইছিং মাৰ্ক পাব সেয়াও এটা সিল এৰ' ক্ৰছ মাৰ্ক পাব সেয়াও এটা সিল মেটেল সিল পাব সেই গোটেই 4টা সিলটো এটা সৰু এটা বয়াম টাইপ দিয়ে তো তাত ভৰাই সেইটো লৈ আনিব সেইটো তাত আপুনি দেখাব লাগিব মানে সেইটো জমা দিব লাগিব স্পেচিয়েল কাউণ্টাৰত তাৰপিছত ইয়াৰ বাহিৰে মাষ্টাৰ কপিৰ এটা কপি তেওঁলোকে বিচাৰিব সেইটো 1/1 কপিটোৱে বিচাৰে এইকেইটা যদি জমা দিয়ে তাৰপিছত অন্যান্য বস্তু জমা দিব লাগে যেনে 7টা মাষ্টাৰ এনভেলপ কপি পাব সেইটো সিল কৰাৰ প্ৰয়োজন নাই গতিকে আঠা লগাৰো প্ৰয়োজন নাই টেপ লগাৰো প্ৰয়োজন নাই আৰু ষ্টেপল ব্যৱহাৰ কৰাৰ প্ৰয়োজন নাই গতিকে এই 7টা যিটো মাষ্টাৰ এনভেলপ আছে সেই গোটেইকেইটা বস্তু যেনেকৈ সেই এনভেলপত লিখা আছে যে এইটো এনভেলপত এইটো সোমাব এইটো এনভেলপত এইটো সোমাব সেইমতে বস্তুবোৰ ভৰাই লৈ আনিব ভৰাই আনি ইয়াত জমা দিব এটাকৈ 7টা জমা দিব তাৰপিছত EVM VVPAT তাৰপিছত অন্যান্য যিবোৰ বস্তু আছে সেইবোৰ এটাকৈ তেওঁলোকে বিচাৰিব সেইবোৰ দিব
তাৰপিছত ভিভি পেটৰ বেটাৰীটো এক্সট্ৰাকৈ উলিয়াই আনি পেকিং কৰি জমা দিবলৈ কয়, সেইটোও তাতে জমা দিব। তাৰপিছত অন্যান্য যিবোৰ বস্তু থাকে বাকেট, বাল্টিং, সৰু সৰু কিবাকিবি, আৰু ভোটিং কম্পাৰ্টমেণ্টটো নেপাহৰিব, সেইটো বিচাৰে। আৰু যি কৈছে চব বস্তুৱে দিব লাগে, কিন্তু এই 7টা মাষ্টাৰ এনভলপটো সেইটোতো দিবই লাগিব। আৰু এই বাকী এইকেইটা দিলে আৰু আপোনাৰ বাকী ইমান প্ৰব্লেম নহয়, আৰু আপোনাৰ প্ৰায় মানে কামবোৰ হৈয়ে যায় 90%। 10% সৰু সুৰা থাকে, সেইটো তাতে কৰি দিব। আৰু এড্ৰেছ টেগ, কিবাকিবি টেগ যিবোৰ থাকে, স্পেচিয়েল টেগ আৰু পেপাৰ চিল চবতে আৰু এইটো ডিষ্টিংগুইশ্বিং মাৰ্কটো মাৰিব, আপোনাৰ ছিগনেচাৰ কৰিব। প্ৰতিটো এনভলপতে আপোনাৰ ছিগনেচাৰ প্লাছ ডিষ্টিংগুইশ্বিং মাৰ্ক, সেইটো নেপাহৰিব। এইকেইটা কৰাৰ পিছত আপোনাৰ আৰু কাম নাই। আৰু এনভলপ যিটো 7টা এনভলপ কৈছোঁ মাষ্টাৰ এনভলপ, তাৰ বাবে ছেপাৰেটকৈ ভিডিঅ' এটা বনাই থৈছোঁ, সেইটো চাই লওক, আপুনি বুজি যাব। ধন্যবাদ দৰ্শক। এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যনৰ লগত জড়িত 7টা এনভলপৰ বিষয়ে। 2024 চনৰ যিটো ইলেকশ্যন চলিছে, সেই ইলেকশ্যনতে 7টা মাষ্টাৰ এনভলপ খুব ধুনীয়াকৈ তেওঁলোকে প্ৰদান কৰিছে। আৰু ইয়াত কি ভৰাব লাগিব, কেনেকৈ ফিল আপ কৰিব লাগিব, সকলো কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিম মই। মাষ্টাৰ এনভলপটো আগতো থাকে, আগত জাষ্ট মাষ্টাৰ এনভলপ বুলি নাথাকে, ডাঙৰ এনভলপটো দি দিয়ে, য'ত আমি বিভিন্ন ফৰ্মসমূহ ভৰাব লাগে। গতিকে এই ভিডিঅ'টিত আমি তাৰ বিষয়ে ভালকৈ জানিবলৈ চেষ্টা কৰিম। যদি এই ভিডিঅ'টো আপোনালোকে 2026ত চাইছে, 2030ত চাইছে, তেতিয়া হয়তো কিছুমান বস্তু চেঞ্জ হ'ব পাৰে, খুব বেছিটো চেঞ্জ নহয়, কিছুমান বস্তু চেঞ্জ হ'ব পাৰে। আৰু তেতিয়া আপোনালোকৰ নিজৰ মতে আৰু বস্তুবোৰ চেঞ্জ কৰি ল'ব। ইলেকশ্যন কমিশ্যনৰ গাইডলাইনৰ মতে সকলো বস্তু নিজে চালি জাৰি চাই ল'ব। এতিয়া আহোঁ আমাৰ মূল কথালৈ। প্ৰথমটো এনভলপ হ'ব 1x1 এনভলপ বুলি ক'ব ইয়াত। আৰু এই এনভলপত আপোনালোকে বহুতো বস্তু ভৰাব লাগে, আৰু যেতিয়া আপোনালোকে বস্তুবোৰ জমা দিবহি, তেতিয়াও এই বস্তুবোৰ চালি জাৰি চাই তেওঁলোকে, যদি ইয়াত আপুনি ভালকৈ বস্তুবোৰ ভৰাই দিয়া নাই, তেতিয়াহ'লে আপোনাৰ জমা নল'ব যেতিয়ালৈকে আপুনি ভৰাই নিদিয়ে। প্ৰথমটো হৈছে মাষ্টাৰ এনভলপ ফৰ EVM পেপাৰ্ছ। মাষ্টাৰ এনভলপ ফৰ EVM পেপাৰ বুলি এটা ডাঙৰ 1x1 খাম পাব। সেই খামত থাকিব এনেকুৱা ধৰণৰ ফ্ৰম বুলি থাকিব, ডেছ থাকিব, নং এণ্ড নেম অফ AC উইথ দ্য, আৰু একৰ্ডিং টু পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চিটো চেঞ্জ হৈ যাব। LAC হ'লে LACৰো চেঞ্জ হৈ যাব। নাম্বাৰ অফ পুলিং ষ্টেচন এয়া থাকিব, নেম অফ পুলিং ষ্টেচন এয়া থাকিব। লগত এই যিটো ডাঙৰ খাম, এই খামত কি সোমাব? নম্বৰ 1 বস্তুটো সোমাব এনভলপ ফৰ একাউণ্ট অফ ভোটছ ৰেকৰ্ডেড, তাৰমানে ফৰ্ম 17C ইয়াত সোমাব। ফৰ্ম 17C মোৰ দেন 12 কপি দিয়া হয়, নহ'লে 10 কপিৰ ভিতৰতে ব্যৱহাৰ হয়, কিছুমান থাকিয়ে যায়। গতিকে যিমান আপোনালোকে ফিল আপ কৰিলে ইয়াত ভৰাব লাগিব। এনভলপ তাৰো নিজা এনভলপ থাকিব, মানে এই ডাঙৰ এনভলপখনত সৰু এনভলপসমূহ সোমাব, সৰু মানে কিছুমান ডাঙৰো থাকে। নম্বৰ 1টো সোমাব ফৰ্ম 17C, আৰু যদি আপোনালোকে ভৰালে তেতিয়াহ'লে টিক মাৰি দিব। ছেকেণ্ডটো হৈছে এনভলপ ফৰ প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট মক পল চাৰ্টিফিকেট 2 and 3, 1, 2 and 3। এনভলপ এটা ভিতৰতে সোমাব, সেয়া হৈছে প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট বুলি তাক কোৱা হ'ব, বা এতিয়া ইয়াক মক পল চাৰ্টিফিকেট বুলিও কোৱা হয়। ফাৰ্ষ্ট পাৰ্টে হৈছে মক পল চাৰ্টিফিকেট, তাৰপিছত পাৰ্ট 2 আৰু পাৰ্ট 3 তাত থাকে। যদি VVPAT বা EVM মেচিন যদি বেয়া হৈ যায়, সেইটো পৰিস্থিতিত তাত মানে নতুনকৈ লিখিব লগা হয়। তাৰপিছত ইয়াত সোমাব এনভলপ ফৰ VVPAT পেপাৰ শ্লিপ অফ মক পল। যেতিয়া আপোনালোকে মক পলটো কৰিব, মক পল কৰাৰ পিছত, চিলিং কৰাৰ পিছত, VVPATৰ পেপাৰ শ্লিপটো উলিয়াৰ পিছত তাত মক পল চাৰ্টিফিকেট বুলি লিখিব লাগিব। তাৰপিছত ক'লা খামত ভৰাব লাগিব। তাৰপিছত পিংক পেপাৰ চিলেৰে সেইটো চিল কৰিব লাগিব, আৰু তাৰ লগত তাত সেই চিলত প্ৰিচাইডিং অফিচাৰৰ চাইন থাকে, লগত পুলিং এজেণ্ট সকলোৰো চাইন থাকে। সেইটো আপোনালোকে কৰিব লাগিব। কৰি মেলি সেই এনভলপটো ইয়াতে ভৰাব লাগিব, VVPAT পেপাৰ শ্লিপ অফ মক পলৰ ক'লা খামত সেইটো ভৰাই। আৰু এটা মানে
গম পায় আপোনালোকে প্লাষ্টিকৰ এটা বাকচ দিয়ে তাত গতিকে 3টা বস্তু মাষ্টাৰ এনভেলপ ফৰ EVM পেপাৰত সোমাব পেপাৰছত আৰু এইটো 1 by 1 ডাঙৰ ফৰ্ম হয় ঠিক আছে আৰু ইয়াত আপোনালোকৰ যদি আপুনি প্ৰিচাইডিং অফিচাৰ হয় প্ৰিচাইডিং অফিচাৰৰ যিটো ডিষ্টিংগুইছিং মাৰ্ক য'ত LAC লিখা থাকে আৰু য'ত আপোনাৰ পুলিং ষ্টেচন নাম্বাৰটো থাকিব সেই ষ্টাম্পটো আপুনি ইয়াত মাৰিব লাগিব ষ্টাম্প মানে ডিষ্টিংগুইছিং মাৰ্ক আপুনি গম পায় যদি আপুনি প্ৰিচাইডিং অফিচাৰ নহয় তেতিয়াও কিন্তু আপুনি কথাটো জনাটো দৰকাৰ আপুনি পুলিং অফিচিয়েলৰ মাজৰে এজন সেয়া লাগিলে ছেকেণ্ড পুলিং হওক ফাৰ্ষ্ট পুলিং হওক থাৰ্ড পুলিং হওক ফ'ৰ্থ পুলিং হওক ফিফ্থ পুলিং হওক আপুনি কিন্তু জানাটো দৰকাৰ হয়তো প্ৰিচাইডিং নতুন হ'ব পাৰে তেওঁ প্ৰথমবাৰ আহিব পাৰে গোটেই গ্ৰুপটোৱে নতুন হ'ব পাৰে তেতিয়া যদি সকলোৱে সমিল প্ৰচেষ্টাৰে কামটো নকৰে তেতিয়াহ'লে আৰু জমা দিওঁতে 12 মানে ৰাতিপুৱাই যাব জমাটো দিবই লাগিব মিলামিলি কৰি সেইটো কথা তাৰপিছত ইয়াত চাইনো মাৰি দিব লাগে ঠিক আছে এইটো হৈছে প্ৰথম ফৰ্মটো মাষ্টাৰ এনভেলপ ফৰ EVM পেপাৰ্ছ ইয়াত আপুনি সকলো বস্তু দিবই লাগিব আৰু এইটো কাউণ্টাৰত এইটো মানে বস্তুটো বাৰে বাৰে চালি ধৰি চাই তেওঁলোকে ঠিক আছে তাৰপিছত নেক্সটটো আহিল আমাৰ ছেকেণ্ড যিটো ফৰ্ম সেইটো হৈছে 2/1 ইয়াক কোৱা হয় মাষ্টাৰ এনভেলপ ফৰ স্ক্ৰুটনি ডকুমেণ্টছ বুলি ডাঙৰ এটা খাম পাব এই খামতো একে ফ্ৰম তাৰপিছতে LAC নাম্বাৰ তাৰপিছত যদি পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন হয় তেতিয়া এনেকৈ থাকিব যদি পাৰ্লিয়ামেণ্টাৰী নহয় তেতিয়াহ'লে বেলেগেও থাকিব পাৰে নাম্বাৰ অফ পলিং ষ্টেচন নেম অফ পলিং ষ্টেচন এনেকুৱা থাকিব আৰু ইয়াত আপোনালোকে পাব বিভিন্ন ধৰণৰ বস্তু ইয়াত ভৰাব লাগিব মানে গোটেই এইটো এনভেলপৰে মানে ভাণ্ডাৰ হয় মানে এইটোতো বহুত মাষ্টাৰ এনভেলপ মানে হৈছে ডাঙৰ এনভেলপ সেই ডাঙৰ এনভেলপতে সৰু বহুতকেইটা এনভেলপ সোমাব যেনে নম্বৰ 1 ইয়াতে সোমাব এনভেলপ ফৰ প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী প্ৰিচাইডিং অফিচাৰৰ ডায়েৰীৰ এনভেলপটো ইয়াত সোমাব যদি বোলে প্ৰিচাইডিং অফিচাৰ ডায়েৰী দুটাই দিছে সেই দুটাটো যদি স্পেচিয়েল কাউণ্টাৰটো জমা দিব লাগে বুলি কৈছে তেতিয়াহ'লে আপোনাৰ বেলেগ ৰাস্তা নাই আপুনি অকল এই এনভেলপ বা যিটো খাম প্ৰিচাইডিং অফিচাৰৰ খামটো ইয়াতে ভৰাই দিলেই হ'ব কাৰণ বাকী দুটাটো ইয়াতে জমা দিব লাগিব সেইকাৰণে সেইটো আপোনালোকে ছেপাৰেট কৰি ল'ব তাৰপিছত 2 নম্বৰটো হৈছে এনভেলপ ফৰ ৰেজিষ্টাৰ অফ ভোটাৰ্ছ 17A তাৰপিছত 2 নম্বৰ যিটো খাম সোমাব সেয়া হৈছে ৰেজিষ্টাৰ অফ ভোটাৰ্ছ 17A সেইটো ইয়াত সোমাব 3 নম্বৰ খামটো ইয়াত সোমাব envelope for list of blind and infirm electors in Form 14A and the declarations of the companions আৰু blind আৰু infirm electorsৰ লগত জড়িত যিটো ফৰ্ম থাকিব ডিক্লেৰেশ্যন ফৰ্ম বা কম্পেনিয়ন ফৰ্ম বুলি যাক আমি কওঁ সেই ফৰ্মটো এনভেলপতে সোমাই সেই এনভেলপটো এই স্ক্ৰুটনি ডকুমেণ্টতে সোমাব মানে মাষ্টাৰ এনভেলপ ফৰ স্ক্ৰুটনি ডকুমেণ্টছত 4 নম্বৰটো হৈছে এনভেলপ ফৰ ভিজিট শ্বীটৰ বিষয়ে আপোনালোকে গম পায় আপোনালোকৰ পুলিং ষ্টেচনলৈ ছেক্টৰ অফিচাৰ ছেক্টৰ মেজিষ্ট্ৰেট বা পুলিচ ছেক্টৰ জ'নেল অফিচাৰ তেওঁলোক আহিব পাৰে যেতিয়াই আহে তেওঁলোকৰ চাইনটো লৈ ল'ব আৰু তেতিয়া তাৰ লগত জড়িত সকলো বস্তু ভৰাব সেই এনভেলপটো ইয়াতে সোমাব তাৰপিছত 5 নম্বৰ লাষ্ট হৈছে এনভেলপ ফৰ PS05 ভোটাৰ্ছ টাৰ্ণ আউট ৰিপৰ্ট আনচিল তাৰপিছত এনভেলপ ফৰ PS05 ভোটাৰ্ছ টাৰ্ণ আউট ৰিপৰ্টো এটা আপোনালোকে খাম পাব সেই খাম PS05 ভোটাৰ্ছ টাৰ্ণ আউট ৰিপৰ্টৰ বহুকেইটা ফৰ্ম থাকে 5টা 6টা ফৰ্ম থাকে আৰু তাৰ লগত আজিকালি মানে এতিয়া 2024 চনত পুনৰ নতুন এটা দীঘলীয়াকৈ ফৰ্ম এটা সংযোজন কৰিছে ছুটি তাত বিভিন্ন ধৰণৰ কথা থাকে যে কোনে এপিক দি ভোট দিলে কোনে লাইচেন্স কোনে ইণ্ডিয়ান পাছপৰ্ট আৰু অন্যান্য ডকুমেণ্ট যিটো পাৰ্মিটেড হয় একৰ্ডিং টু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া বা যাক আমি অল্টাৰনেটিভ ডকুমেণ্টছ ফৰ ভোটিং বুলি কওঁ সেইবোৰ দি কোনে কি কৰিলে সেই মানে ভোট দিলে তাৰ তথ্য সংলগ্ন কৰিব লাগে এটা সৰু ফৰ্ম পায় দীঘলীয়া সেই সৰু ফৰ্মটো PS05ৰ লগতে সংলগ্ন কৰি দিব লাগে সেই ফৰ্মটো কিন্তু স্পেচিয়েল কাউণ্টাৰত বিচাৰে যদি আপুনি গম পায়
তেতিয়াহ'লে ইয়াত মানে নভৰাব, ইয়াত জাষ্ট ভোটাৰ টাউনৰ ৰিপৰ্টটো ভৰাই দিলে হ'ব। ঠিক আছে, গতিকে ছেকেণ্ড যিটো ডাঙৰ মাষ্টাৰ এনভলপ, ইয়াত এইকেইটা এনভলপসমূহ সোমাব আৰু ইয়াতো একে ডিষ্টিংগুইছিং মাৰ্ক মাৰিব, তাৰপিছত আপোনাৰ ছিগনেচাৰ কৰিব প্ৰিচাইডিঙৰ। দুটা ফৰ্মৰ বিষয়ে আমি ডিছকাছ কৰিলোঁ। এতিয়া আহোঁ 3 নম্বৰ ফৰ্মৰ বিষয়ে। 3 নম্বৰ ফৰ্মৰ নামটো হৈছে মাষ্টাৰ এনভলপ ফৰ এডিশ্যনেল পেকেট। মাষ্টাৰ এনভলপ ফৰ এডিশ্যনেল পেকেট, ইয়াতো একেই ফৰ্ম থাকিব, নং এণ্ড নেম অফ AC LAC উইদিন দ্য এইটো থাকিব, তাৰপিছতে নাম্বাৰ অফ পলিং ষ্টেচন, নেম অফ পলিং ষ্টেচন, আৰু ইয়াত আপোনাৰ ছিগনেচাৰ প্লাছ সেই ডিষ্টিংগুইছিং মাৰ্কটো মাৰিব। ইয়াত বহুতো বস্তু সোমাব। নাম্বাৰ 1টো হৈছে চেক মেমো ফৰ প্ৰিচাইডিং অফিচাৰ এনেক্সাৰ 10। চেক মেমো ফৰ প্ৰিচাইডিং অফিচাৰ্ছ এনেক্সাৰ 10ৰ যিটো খাম, সেই খামটো ইয়াতেই সোমাব। 2 নম্বৰ হৈছে ফৰ্ম M21 ৰিচিট অফ ৰিটাৰ্ণ অফ ইলেকশ্যন ৰেকৰ্ডছ এণ্ড মেটেৰিয়েল আফটাৰ পোল। এই বুলিও এটা ফৰ্ম পাব আৰু সেই ফৰ্মটো যিটো এনভলপত ভৰাব, সেই এনভলপটো এই মাষ্টাৰ এনভলপ ফৰ এডিশ্যনেল চিটতে ভৰাব লাগিব। 3 নম্বৰ হৈছে দ্য লিষ্ট অফ ইলেক্টৰ্ছ হু ভোটেড আফটাৰ গিভিং ডিক্লেৰেশ্যন/ৰিফিউজ টু গিভ ডিক্লেৰেশ্যন। যি ইলেক্টৰে ডিক্লেৰেশ্যন দি ভোট দিয়ে বা ডিক্লেৰেশ্যন দিবলৈ টান পায়, তেনে ইলেক্টৰ লিষ্ট, তাৰো এটা ফৰ্ম থাকে, তাৰো এটা এনভলপ থাকে। সেই এনভলপটো এই এনভলপতেই মাষ্টাৰ এনভলপতেই সোমাব। 4 নম্বৰ হৈছে ফৰ স্ক'ৰ শ্বীট ফৰ মেল এণ্ড ফিমেল। স্ক'ৰ শ্বীট আগত চাগে দিয়া হৈছিল, কিন্তু এতিয়া বৰ ছিষ্টেমেটিকভাৱে দিছে, আৰু সেই মেল ফিমেলৰ যিটো স্ক'ৰ শ্বীট, সেই স্ক'ৰ শ্বীটৰ যিটো এনভলপ, সেই এনভলপটো ইয়াতেই সোমাব। 5 নম্বৰ হৈছে ফৰ এনি আদাৰ পেপাৰ ডেট দ্য RO হেজ ডিচাইডেড টু কিপ ইন দ্য চিল কভাৰ। এনি আদাৰ পেপাৰ বুলি এটা এনভলপ পাব, ডেট দ্য RO হেজ ডিচাইডেড টু কিপ ইন দ্য চিল কভাৰ। সেই এনভলপটো ইয়াতেই সোমাব। তাৰপিছত আহিল কভাৰ ফৰ প্ৰিচাইডিং অফিচাৰ্ছ ব্ৰিফ ৰেকৰ্ড আণ্ডাৰ ৰুল 40। এই বুলিও এটা এনভলপ পাব, হয়তো ফৰ্ম নাপাবও পাৰে কিছুমান ক্ষেত্ৰত। যদি ফৰ্ম পালে সেই ফৰ্মটো সেই এনভলপত ভৰাই এই মাষ্টাৰ এনভলপতে ভৰাই দিব লাগিব। তাৰপিছত আহিল লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ, ফৰ্ম 7A। লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটৰো এটা পাব ফৰ্ম, আৰু সেই ফৰ্মটো এই এনভলপতে ভৰাই দিব লাগিব। মানে তাৰ কাৰণে এটা এনভলপটো থাকিবই, সেই এনভলপতে ইয়াত ভৰাই দিব লাগিব। ফটোকপি অফ স্পেচিমেন ছিগনেচাৰ অফ কেণ্ডিডেটছ/অথৰাইজ এজেণ্ট। কেণ্ডিডেটৰ স্পেচিমেন এটা ছিগনেচাৰৰ এটা জেৰক্স কপি এটা পাব। সেইটো আপোনালোকে সেই বস্তুটো যিটো খামত ভৰাব, সেই খামটো এই ডাঙৰ এনভলপতে, ডাঙৰ খামতে সোমাব। তাৰপিছত আহিল ফৰ আদাৰ ৰেলিভেণ্ট পেপাৰ, আৰু যদি অন্যান্য কিবা ৰেলিভেণ্ট পেপাৰ থাকে, তেনে পেপাৰসমূহ ইয়াত, মানে তেনে পেপাৰৰ খামটো ইয়াত এই ডাঙৰ খামতে সোমাব। ঠিক আছে, এয়া হৈছে 7/1। তাৰপিছত আহিল মানে টোটেল 7টা দিয়ে, মই চিৰিয়েলি নাই কোৱা, 7ৰ কথা ডিছকাছ কৰিলোঁ। এতিয়া 6/1 যিটো ফৰ্ম, সেই ফৰ্মটো চব ফৰ্মৰ ৰংটো বেলেগ বেলেগ। গতিকে এই ফৰ্মত এনভলপ ফৰ আদাৰ পলিং মেটেৰিয়েল বুলি মানে বস্তুবোৰ এই মানে এনভলপত সোমাব লাগিব। এনভলপ ফৰ আদাৰ পলিং মেটেৰিয়েলছ, তাৰ লগত আৰু অন্যান্য যিটো ফিল আপ কৰিব লাগে গম পায়, আৰু ফ্ৰম ডেছ LAC, নাম্বাৰ অফ পলিং ষ্টেচন, নেম অফ পলিং ষ্টেচন, সেইটো ভৰাব, ছিগনেচাৰ মাৰিব, ডিষ্টিংগুইছিং মাৰ্ক মাৰিব। তাৰপিছত প্ৰথম যিটো এনভলপ, সেই এনভলপটো হ'ব কেণ্ডিডেট ইনফৰমেশ্যন বুকলেট। কেণ্ডিডেট ইনফৰমেশ্যন বুকলেট যিটো এনভলপ থাকিব, সেইটো ইয়াতেই এই ডাঙৰ এনভলপতে সোমাব, এই মাষ্টাৰ এনভলপত। তাৰপিছত আদাৰ আনইউজ ফৰ্ম, বিভিন্ন আনইউজ ফৰ্ম থাকিব পাৰে, সেই আনইউজ ফৰ্মসমূহ এই ডাঙৰ এনভলপতে ভৰাব লাগিব। 3 নম্বৰ হৈছে মেটেল চিল অফ দ্য প্ৰিচাইডিং অফিচাৰ। প্ৰিচাইডিং অফিচাৰৰ মেটেল চিল এটা পাব, সেই মেটেল চিলৰ যিটো এনভলপ, সেইটো ইয়াতেই সোমাব। আৰু স্পেচিয়েল কাউণ্টাৰত মেটেল চিলটো বেলেগকৈ বিচাৰি, গতিকে ইয়াত অকল এনভলপটো ভৰালেই হয়, তেনেকুৱাই মই যিমান দূৰ জানো মোৰ অভিজ্ঞতাৰে। কিন্তু সকলো ডিষ্ট্ৰিক্টৰ নিয়মবোৰ বেলেগ হ'বও পাৰে, ইলেকশ্যন যিটো গাইডলাইন আছে, মানে প্ৰায়তো ইণ্ডিয়াততো ইউনিভাৰ্চেলি ছেম থাকে, কিন্তু কিছুমান বস্তু হয়তো ডিষ্ট্ৰিক্ট ইলেকশ্যন কমিশ্যনাৰে নিজাববীয়াকৈ কৰিব পাৰে। তাৰপিছত 4 নম্বৰ হৈছে এৰ' ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প ফৰ মাৰ্কিং টেণ্ডাৰ বেলট পেপাৰ। এই বুলি এটা ফৰ্ম পাব, এই বুলি এটা ফৰ্ম নহয়,
এনভলপ পাব সেই এনভলপটো ইয়াতে ভৰাব লাগিব ঠিক আছে কাপ ফৰ সেটিং দা ইনডেলিবল ইংক গতিকে হেতু ইয়াতে ভৰাব লাগিব তো য'ত আপোনালোকৰ সহায়ৰ বাবে বা নিজৰ সুবিধাৰ বাবে এই সম্পূৰ্ণ কাম আপোনালোকে যিদিনাখন ইলেকশ্যন মানে ইলেকশ্যন ডিউটিলৈ বুলি যাব আগদিনাখন সেই আগদিনাখনেই মানে ৰাতি 12টা 1টা বাজক সেই দিনাখনে মানে গোটেই ফৰ্মসমূহ ইয়াৰ নিৰ্দিষ্ট পেকেটত ভৰাই থৈ দিব তেতিয়া প্ৰব্লেম নহয় আৰু সেই এনভলপসমূহ বাকী ফৰ্মসমূহ বেলেগে থৈ দিব গতিকে ইমানে কথা গতিকে ইয়াত এইটো ভৰাই দিব তাৰপিছত বেলেগ এনভলপৰ বিষয়ে ডিছকাছ কৰিম তাৰপিছত আহিল আমাৰ এনভলপ ফৰ মাষ্টাৰ এনভলপ ফৰ ষ্টেটুটৰী কভাৰ বগা এটা ডাঙৰ এটা এনভলপ পাব বিৰাট ডাঙৰ ইয়াতো সেই একে বস্তু ভৰাব ডিষ্টিংগুইশ্বিং মাৰ্ক মাৰিব প্ৰিচাইডিঙৰ ছিগনেচাৰ কৰিব আৰু তাৰ লগত জড়িত বিভিন্ন ধৰণৰ এনভলপ ইয়াতে সোমাব লাগিব যেনে এনভলপ ফৰ মাৰ্ক কপি অফ ইলেক্টৰেল ৰোল এণ্ড লিষ্ট অফ CSVs ইফ এনি গতিকে মাৰ্ক কপি অফ ইলেক্টৰেল ৰোল আৰু লিষ্ট অফ CSV বুলি যদি থাকে গতিকে তেনে ফৰ্ম সেই এনভলপত ভৰাই এই ডাঙৰ এনভলপত মানে ভৰাব লাগিব 2 নম্বৰ হৈছে এনভলপ ফৰ ভোটাৰ শ্লিপৰ বাবে এটা বেলেগ এনভলপ থাকে গতিকে সেই এনভলপটো ভৰাই এই ডাঙৰ এনভলপত সেই এনভলপটো ভৰাব লাগিব 3 নম্বৰটো হৈছে এনভলপ ফৰ ইউজ ষ্টেণ্ডাৰ্ড বেলট পেপাৰ্ছ এণ্ড লিষ্ট ইন ফৰ্ম 17B গতিকে ইউজ ষ্টেণ্ডাৰ্ড বেলটটো খুব কম হয় সাধাৰণতে আৰু সেই খামটো ইয়াতে ভৰাই দিব যদিও আনইউজ হয় বা যদিও ইউজ হয় সেইটো ইয়াতে ভৰাই দিব ইন দ্য লিষ্ট ইন ফৰ্ম 17B বুলি সেইটো খামটো ইয়াতে ভৰাব এনভলপ ফৰ আনইউজ ষ্টেণ্ডাৰ্ড বেলট আৰু আনইউজহে থাকে প্ৰায়ভাগ গতিকে সেইটো ইয়াত ভৰাব এনভলপ ফৰ দ্য লিষ্ট অফ চেলেঞ্জ ভোট ইন ফৰ্ম 14 সেই এনভলপটো চেলেঞ্জ ভোটৰ লগত জড়িত ফৰ্ম 14 সেইটো ইয়াত ভৰাব লাগিলে আপোনালোকে ফৰ্ম নাপাকে মানে নাপালেই হ'ব সেই কিন্তু সেই খালী এনভলপটো হ'লেও ইয়াত ভৰাব লাগিব এনভলপ ফৰ পেপাৰ চিল একাউণ্ট বুলি পাব এইটো পায়েই গতিকে সেই পেপাৰ চিলৰ ফৰ্মটো ভৰাই এনভলপত ভৰাই সেই এনভলপটো ইয়াত ভৰাব লাগিব ঠিক আছে তাৰপিছত আহিল নেক্সট এনভলপ সেই এনভলপটো হৈছে মাষ্টাৰ এনভলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰা মাষ্টাৰ এনভলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰা বুলি এটা ডাঙৰ মাষ্টাৰ এনভলপ এটা পাব ইয়াতো একে সেই ফৰ্মবোৰ ফিল আপ কৰিব পলিং ষ্টেচন নেম নাম্বাৰ ভৰাব ডিষ্টিংগুইশ্বিং মাৰ্ক মাৰিব ছিগনেচাৰ কৰিব প্ৰিচাইডিং অফিচাৰে তাৰপিছত নম্বৰ 1 যিটো এনভলপ সোমাব সেয়া হৈছে মাষ্টাৰ এনভলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰা এইটো ইয়াতে প্ৰথমবাৰতে সোমাব ছেকেণ্ড হৈছে এনভলপ ফৰ ইউজ এণ্ড ৰিমেইনিং ইনডেলিবল ইংক ফিয়ালছ ইউজ আৰু ৰিমেইনিং যিবোৰ ইনডেলিবল ইংক থাকিব সেইটো সেই এনভলপটো ইয়াতে সোমাব ইউজ ষ্টেম্প পেডৰ এনভলপটো ইয়াতে সোমাব এৰ' ক্ৰছ মাৰ্কৰ লগত জড়িত যিটো এনভলপত ভৰাব সেই এনভলপটো মাষ্টাৰ এনভলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰাত সোমাব বুজিলে অ'কে নেক্সট মানে হৈছে এয়া লাষ্টেই হ'ব আমাৰ বাবে টোটেল 7টা হয় এই 7টা যদি আপোনালোকে ভালকৈ দিব পাৰিছে তেতিয়াহ'লে ৰিলিজ লওঁতে একো প্ৰব্লেম নহয় মাষ্টাৰ এনভলপ ফৰ নন ষ্টেটুটৰী কভাৰ য়েল্ল' কালাৰ চাগে হ'ব ইয়াতো একে সেই ফৰ্ম ফিল আপবোৰ কৰিব ফ্ৰম LSC বিষয়ে লিখিব নাম্বাৰ অফ পলিং ষ্টেচন নেম অফ পলিং ষ্টেচন ডিষ্টিংগুইশ্বিং মাৰ্ক মাৰিব আৰু প্ৰিচাইডিং অফিচাৰ ছিগনেচাৰ কৰিব কিন্তু এই কামত সকলোৱে তেওঁক সহযোগ কৰিব লাগিব থাৰ্ড পুলিঙো কৰিব লাগিব ফাৰ্ষ্ট পুলিঙো ইয়াৰ বিষয়ে জানিব লাগিব ছেকেণ্ড পুলিঙো জানিব লাগে সকলোৰ সহযোগতহে এই কামটো সম্পাদন হ'ব অকল ফাৰ্ষ্ট পুলিঙে চালেও নহ'ব ছেকেণ্ডে চালেও নহ'ব থাৰ্ড চালেও নহ'ব অকল বোলে প্ৰিচাইডিঙৰহে কাম প্ৰিচাইডিঙক এৰি দিওঁ যি কৰে কৰক তেনেকৈ ক'লে সকলোৱে ফচি থাকিব লাগিব তেনেকুৱা কথা নম্বৰ 1 যিটো এনভলপ সেয়া হৈছে মাষ্টাৰ এনভলপ ফৰ নন ষ্টেটুটৰী কভাৰ সেই কভাৰটো মানে সেই যিটো এনভলপ সেই এনভলপ য়েল্ল' কালাৰ পাব সেইটো ইয়াতে ভৰাব লাগিব মানে সেইটোতো একেই আৰু এয়াই হৈছে মাষ্টাৰ এনভলপ ফৰ এয়া হৈছে নন ষ্টেটুটৰী কভাৰ গতিকে সেইটো ইয়াত সোমাব যদি পায় আৰু নহ'লেতো এই বস্তুটোৱে হৈছে মাষ্টাৰ এনভলপ ফৰ নন ষ্টেটুটৰী কভাৰ তাৰপিছত ছেকেণ্ডটো হৈছে এনভলপ ফৰ কপি অফ কপিজ অফ ইলেক্টৰেল ৰোল আদাৰ দেন মাৰ্ক কপি যিটো ইলেক্টৰেল ৰোল আপোনালোকে পাব সেই বস্তুটো এনভলপত ভৰাই সেই এনভলপটো ইয়াত এই ডাঙৰ মাষ্টাৰ এনভলপ ফৰ নন ষ্টেটুটৰী কভাৰত ভৰাব
লাগিব এনভেলপ ফৰ এপইণ্টমেণ্ট লেটাৰ্ছ অফ পলিং এজেণ্টছ ইন ফৰ্ম 10 বুলি এটা ডাঙৰ এনভেলপ পাব গতিকে সেইটো ইয়াতে ভৰাব লাগিব এনভেলপ ফৰ ইলেকশ্যন ডিউটি চাৰ্টিফিকেট ইন ফৰ্ম 12B এইটো প্ৰায় নাথাকে যদি থাকে তেতিয়াতো ভৰাবই লাগিব নহ'লে খালী খামটোকে ভৰাই দিব এনভেলপ ফৰ ইলেকশ্যন ডিউটি চাৰ্টিফিকেট ইন ফৰ্ম 12B বুলি এনভেলপ ফৰ ডিক্লেৰেশ্যন বাই দ্য প্ৰিচাইডিং অফিচাৰে বিফৰ পল এণ্ড আফটাৰ পল এট দ্য ক্ল'জ অফ দ্য পল সেইবোৰ থাকে কিছুমান ফৰ্ম সেইবোৰ মানে ফিল আপ কৰি খামত ভৰাই সেই খামটো এই ডাঙৰ খামতে ভৰাব লাগিব এনভেলপ ফৰ ৰিচিট বুক এণ্ড কেছ ইফ এনি ইন ৰেচপেক্ট অফ চেলেঞ্জ ভোট যদি চেলেঞ্জ ভোট থাকে তেতিয়াহ'লে চেলেঞ্জ ভোটৰ লগত জড়িত ৰিচিট বুক কেছ কিবাকিবি ফৰ্ম ফিল আপ সেইবোৰ এনভেলপত ভৰাই সেই সৰু এনভেলপটোৱে ডাঙৰ এনভেলপত ভৰাব লাগিব বহুত ডাঙৰ থাকে ইয়াত গতিকে হয়তো আপোনাৰ কিছুমান ফৰ্ম ডাঙৰ থাকিব পাৰে আৰু সেইকাৰণে ডাঙৰ এনভেলপ দিব পাৰে কিন্তু তাতকৈ ডাঙৰ এই এনভেলপ থাকে ডণ্ট ৱৰি তাৰপিছত আহিল envelope for 1 unused and damaged paper seals and 2 unused and damaged special tags এনেকুৱা বুলি আপোনালোকে এনভেলপ পাব সেই এনভেলপটো এই ডাঙৰ এনভেলপতে ভৰাব লাগিব 7 নম্বৰ হৈছে এনভেলপ ফৰ আনইউজড ভোটাৰ শ্লিপো বহুত থাকি যাব পাৰে সেই খামটো এই ডাঙৰ খামত ভৰাব লাগিব 9 নম্বৰ হৈছে 8ৰ পিছত 9 আহিল envelope for declarations obtained from electors as to their age and the list of such electors and the list of electors who have refused to make declarations as to their age তো এই যিটো দীঘল ইয়াত কৈছে সেই ফৰ্মটো সেই খামত ভৰা সেই খামটো এই ডাঙৰ খামতে ভৰাব লাগিব যিটো মানে ইলেক্টৰৰ পৰা ডিক্লেৰেশ্যন লয় তেওঁৰ বয়সৰ বিষয়ে যদি আণ্ডাৰ এজ বুলি আপুনি ভাবে তেনেকুৱা আৰু যি মানে হয়তো ডিক্লেৰেশ্যন দিবলৈ টান পাব পাৰে তাৰপিছত আহিল এনভেলপ ফৰ ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ আণ্ডাৰ 49 MA ইয়াৰ লগতো এটা এনভেলপ পাব ইয়াৰ লগত জড়িত ফৰ্ম পাব সেই এনভেলপটো এই ডাঙৰ এনভেলপত ভৰাব তাৰপিছত আহিল 11 নম্বৰ এনভেলপ ফৰ ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ হুজ নেম ইজ ইন দ্য ASD লিষ্ট যদি কাৰো কোনো ইলেক্টৰ বা ভোটাৰৰ নাম যদি ASD লিষ্টত থাকে সেইটো ডিক্লেৰেশ্যনটো দি তেওঁ ভোটটো দিব পাৰিব চাগে মই যিমান দূৰ জানো গতিকে সেই ফৰ্মটো এই খামত ভৰাই সেই ফৰ্মটো এই ডাঙৰ খামতে ভৰাব লাগিব এনভেলপ ফৰ লেটাৰ অফ কমপ্লেইন টু SSO গতিকে এই এনভেলপটো এই ডাঙৰ এনভেলপতে মাষ্টাৰ এনভেলপ ফৰ নন ষ্টেটৰী কভাৰতে সোমাব ইমানেই আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোকে বহুত কথা গম পাব গতিকে মই পুনৰ কৈ দিছোঁ মাষ্টাৰ এনভেলপ ফৰ EVM পেপাৰ 1 মাষ্টাৰ এনভেলপ ফৰ স্ক্ৰুটনি ডকুমেণ্ট 2 মাষ্টাৰ এনভেলপ ফৰ এডিশ্যনেল পেকেট 3 এনভেলপ ফৰ আদাৰ পলিং মেটেৰিয়েল 4 মাষ্টাৰ এনভেলপ ফৰ ষ্টেটৰী কভাৰ 5 মাষ্টাৰ এনভেলপ ফৰ হেণ্ডবুক ইনষ্ট্ৰাকশ্যন এটচেট্ৰা 6 মাষ্টাৰ এনভেলপ ফৰ নন ষ্টেটৰী কভাৰ 7টা গতিকে এই 7টা যদি এনভেলপ খুব ধুনীয়াকৈ নিয়াৰিকৈ যদি আপোনালোকে জমা দিব পাৰে তেতিয়াহ'লে একো প্ৰব্লেম নহয় আপোনালোকৰ খুব জলদি সোনকালে আপোনালোকে ৰিলিজ পাব নহ'লে আকৌ এই বস্তুটো আকৌ তাতে মিলাব দিব আপোনালোকে নিমিলালৈকে জমা নলয় সেইকেইটা মূল কথা আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোকে উপকৃত হ'ব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিৰ লগত জড়িত অতিকৈ গুৰুত্বপূৰ্ণ কিছুমান কথা যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে সেয়া লাগিলে আপুনি যিকোনো পলিং অফিচিয়েল নহওক কিয় প্ৰিচাইডিং অফিচাৰ হ'ব পাৰে ফাৰ্ষ্ট পলিং ছেকেণ্ড পলিং থাৰ্ড পলিং ফ'ৰ্থ পলিং যিয়ে নহওক আপোনালোক সকলোৱে মই যিবোৰ কথা এই ভিডিঅ'ত ক'ম সেইবোৰৰ বিষয়ে জনাটো খুবেই দৰকাৰ নহ'লে এটা ভুলৰ বাবে গোটেই ভোটিং প্ৰচেছটো খেলি মেলি হ'ব পাৰে নতুবা বেমেজালি সৃষ্টি হ'ব পাৰে মই এই সকলো তথ্য প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ পৰা লৈছোঁ প্ৰিচাইডিং হেণ্ডবুকৰ 3.4.4 বুলি এটা নাম্বাৰ তেওঁলোকে তাত মেনশ্যন কৰিছে সেই নাম্বাৰত মেনশ্যন কৰিছে যে যিবোৰ ক্ৰিটিকেল মিষ্টেক আমি প্ৰায় কৰোঁ যিবোৰ আমি কৰিব নালাগে নাম্বাৰ 1টো কৈছে নট প্ৰেছিং দ্য ক্ল'জ বাটন অফ CU আফটাৰ মক পল যেতিয়া আপোনালোকে ৰাতিপুৱা 5টা নহ'লে 5:30 বজাত মক পলটো আৰম্ভ কৰিব ইলেকশ্যন কমিশ্যনৰ গাইডলাইন মতে 90 মিনিটৰ আগত কৰিব লাগে একচুৱেল ভোট হোৱাৰ আৰু সেই কাৰ্যটো যেতিয়া মানে কৰিলে মক পলটো ঠিক আছে মক পলটো কৰাৰ পিছত আপোনালোকে ডাইৰেক্ট মেচিনটো অফ কৰি দিলে
এটা কাম নকৰিলে সেইটো ক্লোজ বাটনটো নিটিপিলে ক্লোজ বাটনটো নিটিপাৰ বাবে বা নট প্ৰেছিং দ্য ক্লোজ বাটন অফ চি ইউ আফটাৰ মক পল সেইটো কৰাৰ লগে লগে আপোনালোকৰ মানে বহুত ডাঙৰ এটা ভুল হৈ গ'ল বহুত ডাঙৰ এটা ক্ৰিটিকেল মিষ্টেক আৰু সেই মিষ্টেকটো যদি আপোনালোকে একচুৱেল ভোটৰ আগলৈকেও যদি গম নাপায় তেতিয়াহ'লে একচুৱেল ভোটৰ লগত মক পলটো মিলি যাব আৰু তেনে যদি হয় তেতিয়াহ'লে এই ইলেকশ্যন কমিশ্যনৰ গাইডলাইনৰ মতে এইটো ধৰা যাব যে সেই ভোটিং চেণ্টাৰত বা সেই পুলিং ষ্টেচনত এটাও ভোট নহ'ল কাৰণ CRC ক্লোজ ৰিজাল্ট আৰু ক্লিয়াৰ প্লাছ টোটেল বাটন নিটিপাৰ বাবে আৰু মক পল ভোটসমূহ ভোটিংসমূহ ক্লিয়াৰ নকৰাৰ বাবে সেই ভোট কেন্দ্ৰত হোৱা ভোটসমূহ মানে সেইটো কামত নাহিব বুজি পালে সেইবাবে আপোনালোকে এইটো কথা নেপাহৰিব যে মক পল 50টা দিয়াৰ লগে লগে ক্লোজ বাটনটো টিপিব আৰু সেইটো কৰাৰ পিছত তাৰপিছতহে মেচিনটো মানে CU টো অফ কৰিব তাৰপিছত VVPATৰ পৰা যিকেইটা স্লিপ ওলাব 7টাক বাদ দি বাকী 50টা যাক ভোট দিছিলে সেইটো পৰিলে নাই সেইটো আপোনালোকে চালি জাৰি চোৱাটো আপোনাৰে দায়িত্ব এইটো মই বহুতবাৰ কৈছোঁ মোৰ ভিডিঅ' যদি আপোনালোকে ৰেগুলাৰলি চাইছে তেতিয়াহ'লে গম পাব মই বহুতবাৰে কৈছোঁ এইটো Second হৈছে not matching the mock poll result of the CU with VVPAT paper slips এই কথাটো মই এইমাত্ৰ ক'লোঁ যিবোৰ mock poll আপোনালোকে ৰিচিপ্ট পাব টোটেল 50টা ভোট দিব লাগে ইনক্লুডিং নটাক লগাই 50টা ভোট ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং সকলোৱে মিলি আৰু লগত আপুনি থাকিবই প্ৰিচাইডিং অফিচাৰ লগত থাকিব পুলিং এজেণ্ট সকলোৱে মিলি সেই মক পলটো শেষ কৰিব তাৰপিছত যিটো ভোট দিছিলে সেই ভোট দিয়া ৰেকৰ্ডটো ৰিচিপ্টৰ লগত মিলিছে নাই যিটো ৰিচিপ্ট ওলাইছে সেইটো কাউণ্ট কৰাটো আপোনাৰ দায়িত্ব আকৌ সেইটো কৰিবই লাগে সেইটো নকৰিলেও কিন্তু বহুত ডাঙৰ বেমেজালি হ'ব সেইটো এটা ডাঙৰ ক্ৰিটিকেল মিষ্টেক বুলি প্ৰিচাইডিং হেণ্ডবুকত লিখা আছে থাৰ্ডটো হৈছে নট ৰিমুভিং দ্য মক পল পেপাৰ স্লিপছ ফ্ৰম VVPAT এইটো মানে আমি প্ৰায় খৰধৰ কৰোঁ আৰু যেতিয়া আমি খৰধৰ কৰোঁ তেতিয়া বহুতখিনি মানে বহুত বস্তু পাহৰি যাওঁ মানে খৰধৰ কৰিলে কি হয় বহুত বস্তু মানে আমাৰ চকুত নপৰে কাৰণ আমি অতি সোনকালে কামটো শেষ কৰিবলৈ চাওঁ আৰু তেনে ক্ষেত্ৰত আমি প্ৰায় পেপাৰ স্লিপসমূহ VVPATৰ পৰা উলিয়াবলৈ পাহৰি যাওঁ আৰু নহ'লে অলপমান উলিয়াওঁ বাকীখিনি নুলিয়াওঁ আৰু ভালকৈ কাউণ্টো নকৰোঁ আৰু তেনেকৈ ব্লেক বক্সত ভৰাই দিওঁ সেইটো প্ৰায় কৰোঁ আমি সেইটো নকৰিবলৈ কৈছে ইয়াত কৈছে যে সেইটো কৰা মানে এটা ডাঙৰ ভুল কৰা যিটো ভুলে গোটেই পল প্ৰচেছটোৱে শেষ কৰি পেলাব নট ৰিমুভিং দ্য মক পল পেপাৰ স্লিপছ ফ্ৰম VVPAT সেইকাৰণে 7টাটো যেবাৰ মেচিন খোলে সেইবাৰ 7টাকৈ পৰি যাব আৰু 7টা সেইটো বেলেগকৈ থ'ব তাৰ লগত যিটো মানে মক পল ভোট দিছিলে সেই ভোট দিয়া স্লিপকেইটা আপুনি বেলেগকৈ উলিয়াই ল'ব আৰু গোটেই খালী কৰি দিব সেইটো নাপাহৰিব নেক্সট হৈছে নন ডিলিশ্যন অফ মক পল ডেটা ফ্ৰম দ্য কণ্ট্ৰল ইউনিট তাৰপিছত আমি প্ৰায় মানে একচুৱেল পল আৰম্ভ কৰিব হৈ গ'ল বাহিৰত মানুহ চিঞৰ বাখৰ কৰি আছে ৰৈ আছে আপুনি প্ৰেছাৰত আছে অশান্তি পাইছে সোনকালে কামটো কৰিবলৈ চাইছে বাকী টিম মেম্বাৰসকলে আপোনাক সহায় কৰা নাই তেনে ক্ষেত্ৰত এই বেমেজালি হ'ব সেইবাবে সকলো টিম মেম্বাৰে এইটো কথাটো মানে বুজা উচিত যে একতাই বল ইউনিটি ষ্ট্ৰেংথ যদি সেই বস্তুটো বুজি নাপায় তেতিয়াহ'লে বেমেজালি হোৱাটো খাটাং আৰু সেই বেমেজালি অকল প্ৰিচাইডিঙৰ নহয় গোটেই পুলিং পাৰ্টিয়ে চাফাৰ কৰিব ঠিক আছে গতিকে মক পল ডেটা সেইটো আপোনালোকে কণ্ট্ৰল ইউনিটৰ পৰা ক্লিয়াৰটো মাৰি গোটেই ডিলিট কৰি পেলাব ক্লিয়াৰ মাৰা মানে গোটেই ডিলিট কৰা সেইটো কৰিব নেপাহৰিব নেক্সট হৈছে পজিশ্যনিং দ্য VVPAT আণ্ডাৰ ডাইৰেক্ট লাইট ফলিং অন ইট এইটো আমি প্ৰায় এই ভুলটো কৰোঁ তো এই ভুলটো বিভিন্ন কাৰণত হ'ব পাৰে এইটো এটা ক্ৰিটিকেল মিষ্টেক বুলি প্ৰিচাইডিঙৰ হেণ্ডবুকত মেনশ্যন কৰা আছে ইয়াৰ মানে গম পাইছে VVPAT যিটো মাজত থাকে ভোটিং কম্পাৰ্টমেণ্টৰ মানে সেই বস্তুটো তাত বোলে বাল্ব বহুত
পাৱাৰ থকা বাল্বৰ মানে ৰশ্মি তাত পৰিছে নহ'লে ৰাতিপুৱাটো ৰ'দ দিয়া নাছিল পিছবেলা বহুত দেৰিলৈকে তাত ৰ'দ পৰি থাকিলে আপোনাৰো চোৱা টাইম নহ'ল আপুনি ব্যস্ত বাকী পলিং অফিচিয়েলসকল মাৰাত্মকভাৱে ব্যস্ত তো তেনে ক্ষেত্ৰত এই ভি ভি পেটৰ ওপৰত যদি লাইট পৰে যদি ৰ'দ পৰে বৰষুণ পানী পৰে অন্যান্য তাত যদি দিগদাৰ হয় কিবাকিবি বস্তু যদি আহে তেতিয়া কিন্তু সেইটো মহা বিপদ হ'ব সেইটো নকৰিব একদম খুব ভালকৈ সেইটো আপুনি দেখা মানে আপুনিতো চাব নোৱাৰে গতিকে যিহেতু প্ৰিচাইডিং অফিচাৰ এই ভোটিং কম্পাৰ্টমেণ্টত গৈ চাব পাৰে উইথ দ্য হেল্প অফ পলিং এজেণ্ট গতিকে কোনো এজন পলিং এজেণ্টৰ লগত গৈ সেইটো চাব পাৰে গতিকে সেইটো চাব যাতে লাইট চাইট নাই পৰা আৰু আগতীয়াকৈ ঠিক কৰি ল'ব নহ'লে যদি বতৰ বেয়া হ'লেতো আৰু উপায় নাই কেতিয়াবা বৰষুণ দিব পাৰে কেতিয়াবা ৰ'দ আগবেলা নাই পিছবেলা ৰ'দ কোনোবা ফুটাই দি সোমাইছে সেইটো হ'ব পাৰে গতিকে কোনো কাৰণতে ছানলাইট এনি কাইণ্ড অফ ইলেক্ট্ৰনিক লাইটৰ পৰা যাতে ইয়াক বচাই ৰাখে নেক্সট মিষ্টেক কৰে পজিশ্যনিং দ্য ভি ভি পেট নিয়াৰ এণ্ড অ'পেন উইণ্ড' কোনো কাৰণতে খিৰিকীৰ কাষত দৰ্জাৰ কাষত কিবা এটা ৱালৰ ফুটাৰ কাষত বা যিকোনো এনেকুৱা জেগা হ'ব পাৰে যিটো মানে অলপ অ'পেন স্পেচ হয় সেই অ'পেন স্পেচত বা কাষত কেতিয়াও ভি ভি পেটটো পজিশ্যনিং নকৰিব সেইটো কৰিলে ডাঙৰ মিষ্টেক হ'ব সেইটো মেল ফাংচন হ'ব কাম নকৰা হ'ব ডেমেজ হ'ব তাৰ পৰা বাচি থাকিব এইটো এটা ক্ৰিটিকেল মিষ্টেক বুলি কৈছে গতিকে 1 2 3 4 5 6 এই 6টা ক্ৰিটিকেল মিষ্টেকৰ পৰা আপুনি বাচি থাকক তেতিয়া মক পল সুচাৰুৰূপে হ'ব মক পল সুচাৰুৰূপে হোৱা মানে গোটেই পলিং প্ৰচেছটো ভালকৈ হোৱা একো প্ৰব্লেম নহয় ঠিক আছে ক্ৰিটিকেল মিষ্টেককেইটাৰ কথা পাতিলোঁ তাৰপিছত ইয়াত আৰু দুটামান কথা কৈছে নোট বুলি ইয়াত কৈছে যে দ্য প্ৰিচাইডিং অফিচাৰ শুড শ্ব' দ্য মেচিন নাম্বাৰ্ছ টু দ্য এজেণ্টছ প্ৰেজেণ্ট বিফ'ৰ দ্য কমেন্সমেণ্ট অফ দ্য মক পল হোৱাৰ আগত ভি ভি পেট আৰু চি ইউ আৰু বি ইউ এই তিনিটা যিটো বস্তু এইটো মেচিনে হ'ব যদিও ই ভি এম বুলি ক'লে চি ইউ আৰু বি ইউ কোৱা হয় চি ইউ বি ইউ আৰু ভি ভি পেট এই গোটেইকেইটাৰ যিটো মেচিন নাম্বাৰ থাকিব এই মেচিন নাম্বাৰটো প্ৰিচাইডিং অফিচাৰে যাতে এজেণ্টসকলক পুংখানুপুংখকৈ ব্যাখ্যা কৰি দিয়ে যে এইটো ইয়াৰ মেচিন নম্বৰ আপোনালোকে টুকি ৰাখক ভালকৈ লিখি ৰাখক সেইটো যাতে কৈ দিয়ে এইটো আপোনাৰ দায়িত্ব দ্য প্ৰিচাইডিং অফিচাৰ শুড নোট দ্য নম্বৰ আৰু প্ৰিচাইডিং অফিচাৰজনে নিজেও এই কামটো কৰিব লাগিব এণ্ড চিৰিয়েল নাম্বাৰ অফ চি ইউ বি ইউ এণ্ড ভি ভি পেট ইউজ এট দ্য পলিং ষ্টেচন ইন হিজ/হাৰ ডায়েৰী আৰু আপুনি এই কথাটো ডায়েৰীটো মেনশ্যন কৰিব লাগিব এই বস্তুটো আপুনি আগদিনাখনে সেইটো টুকি থ'ব এইটো আপুনি কৰিবই লাগিব বেলেগ ৰাস্তা নাই ইয়াৰ বাহিৰে আৰু এটা কথা কৈছে একাউণ্ট অফ পেপাৰ চিল কেইটা পালে পেপাৰ চিলত ছিগনেচাৰ মাৰিলে নে নাই পলিং মানে এজেণ্টকেইটাৰো চাইন লাগে আপোনাৰো চাইন লাগে সেইটো কৰিলে নাই আপোনাৰ ইন দ্য চেন্স ইন দ্য কণ্টেক্স অফ প্ৰিচাইডিং অফিচাৰ ঠিক আছে মই ইয়াত আপোনাৰ বুলি ক'লে ধৰি ল'ব যে প্ৰিচাইডিং অফিচাৰে হ'ব আৰু তাৰ লগত হয়তো কিছুমান পলিং অফিচিয়েল থাকিব পাৰে কিন্তু মেক্সিমাম মানে কেছত প্ৰিচাইডিং অফিচাৰ হ'ব ইউ শুড কিপ এ কাৰেক্ট একাউণ্ট অফ দ্য গ্ৰীণ পেপাৰ চিলছ ছাপ্লাইড টু ইউ ফৰ ইউজ এট দ্য পলিং ষ্টেচন এণ্ড দ্য গ্ৰীণ পেপাৰ চিলছ একচুৱেলি ইউজ বাই ইউ ফৰ চিলিং এণ্ড ছিকিউৰিং দ্য কণ্ট্ৰল ইউনিট ছাচ একাউণ্ট শ্বেল বি মেইনটেইন বাই ইউ ইন দ্য ফৰ্ম স্পেচিফিকেলি প্ৰেছক্ৰাইব ফৰ দ্য পাৰ্পজ ভাইড আইটেম 10 of part 1 of form 17C annexure 8 appended to the conduct of election rules 1961 তো ইয়াত কিছুমান ৰুলছৰ কথা কৈছে আৰু তাৰ লগত জড়িত এটা কথা ইয়াত কৈছে যে যিটো পেপাৰ চিল পাব গ্ৰীণ পেপাৰ চিল ষ্ট্ৰিপ চিল সেই গোটেই একাউণ্টটো কেইটা পালে কি তাতে নম্বৰ আছে সেইকেইটা ভালকৈ আপুনি কিন্তু মেনশ্যন কৰি থ'ব লাগিব আৰু যদি কেনেবাকৈ যদি তাত ডেমেজ থাকে তো ডেমেজটো ব্যৱহাৰ নকৰিব কাৰণ হয়তো স্পেয়াৰো দিয়ে তেওঁলোকে স্পেয়াৰ পেপাৰ চিল গতিকে সেইটো আপোনালোকে কৰিব লাগিব ঠিক আছে আৰু সেইমতে য'ত ব্যৱহাৰ কৰিব লাগে সেইটো কৰি ল'ব নেক্সট ইউ শুড এলাউ দ্য কেণ্ডিডেটছ অৰ দেয়াৰ পলিং এজেণ্টছ প্ৰেজেণ্ট টু নোট ডাউন দ্য চিৰিয়েল নাম্বাৰ অফ গ্ৰীণ পেপাৰ চিলছ টু ছাপ্লাইড ফৰ ইউজ এণ্ড একচুৱেলি ইউজ আৰু আপোনাৰ পলিং ষ্টেচনত উপস্থিত থকা পলিং এজেণ্ট সকলকো আৰু যদি কেণ্ডিডেটো আহে তেতিয়া কেণ্ডিডেটক বা ইলেকশ্যন এজেণ্ট তেওঁক সেই চিৰিয়েল নাম্বাৰ অফ দ্য গ্ৰীণ
পেপাৰ চিলটো যাতে তেওঁ টুকি ৰাখে আৰু প্লাছ তেওঁ যাতে তাত চাইনটো কৰে সেইটো কিন্তু আপুনি চাব লাগিব আৰু সেইটো তেওঁ ক'ব লাগিব তেওঁলোকে হয়তো নাজানিব পাৰে কিন্তু আপুনি কিন্তু তেওঁক জনাই দিয়াটো আপোনাৰ কৰ্তব্য সেইটো আপুনি কৰিবই লাগিব এইকেইটাই মূল কথা এইবোৰ যাতে আপোনালোকে নেপাহৰে আৰু বাকী কথাকেইটাতো মই কৈ আছোঁ আৰু যিমান পাৰোঁ ভিডিঅ' বনাম কাইলৈতো যদি মানে 2024 চনৰ কথা কওঁ কাইলৈতো ৰাতিপুৱা যাবই লাগিব আপোনালোকে ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰৰ কাৰ্য বিৱৰণীৰ বিষয়ে যদি আপুনি প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত পৰিছে তেতিয়াহ'লে আৰম্ভণিৰ পৰা শেষৰলৈকে এপইণ্টমেণ্ট পোৱাৰ পৰা ভোট ছাকচেছফুলি সম্পাদন কৰি জমা দিয়ালৈকে আপোনাৰ কি দায়িত্ব থাকে সেই সকলো কথা এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম কিন্তু মই কোৱা কথাবোৰ আপোনালোকে এবাৰ হ'লেও ভেৰিফাই কৰি ল'ব প্ৰিচাইডিং হেণ্ডবুকৰ দ্বাৰা আৰু নহ'লে ইলেকশ্যন কমিশ্যনৰ লেটেষ্ট গাইডলাইন মতে সকলো বস্তু মিলাই চাব আৰম্ভ কৰোঁ মই ইয়াত ব্যৱহাৰ কৰা মেটেৰিয়েলটো প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ পৰাই লৈছোঁ হেণ্ডবুক ফৰ প্ৰিচাইডিং অফিচাৰ 2023 এডিশ্যন 2 আছিল আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দ্বাৰা আছিল Annexure 9 Chapter 1 Para 1.12 outlines of functions to be performed by presiding officers at various stages ইয়াৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম আৰম্ভণিৰ পৰা শেষৰলৈকে আৰু প্ৰতিটো কথাই চুবলৈ চেষ্টা কৰিম যেনেকৈ Annexure 9ত উল্লেখ কৰা আছে আৰম্ভণিত আহিব অন এপইণ্টমেণ্টৰ দিনা পুৱাৰ পৰা তাৰপিছত on the day previous to the day of poll election যিদিনাখন আৰম্ভ হ'ব মানে ভোটিং হোৱাৰ আগদিনাখন on arrival at the polling station on the day of poll আৰু যিদিনাখন আপোনালোকে ইলেকশ্যন ডিউটিৰ বাবে গৈ পাব during the hours of poll election চলি থাকোঁতে ভোটিং চলি থাকোঁতে আপোনাৰ কাৰ্য after the completion of poll আপোনাৰ যেতিয়া পলিং কামটো শেষ হৈ যাব অন এপইণ্টমেণ্ট তাৰপিছত যেতিয়া আপোনাৰ এপইণ্টমেণ্ট হ'ব তেতিয়া এই সকলো তথ্য এতিয়া আমি আৰম্ভণিৰ পৰা চেষ্টা কৰোঁ অন এপইণ্টমেণ্ট পোৱাৰ পিছত আপোনাৰ কি কাৰ্য থাকে When you receive your appointment order, please check up carefully and examine. যেতিয়াই আপুনি প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত এপইণ্টেড হ'ব সেই এপইণ্টমেণ্ট অৰ্ডাৰত আপুনি এই বস্তুসমূহ কেয়াৰফুলি চাব নম্বৰ 1 এয়া দিছে দ্য নেম এণ্ড নাম্বাৰ অফ ইয়ৰ পুলিং ষ্টেচন এয়া একেবাৰে ফাইনেল হ'ব সেই ফাইনেল নাম আৰু নাম্বাৰ আপোনাৰ পুলিং ষ্টেচনৰ নাম্বাৰটো এবাৰ ক্ৰছ ভেৰিফাই কৰি ল'ব এক্সামিন কৰিব B. The name of the assembly constituency within which the polling station is situated. আৰু কোনখন সমষ্টিত আপোনাৰ পুলিং ষ্টেচনটো আছে সেয়াও আপুনি এবাৰ চালি জাৰি চাব C. The exact location of your polling station. তাৰপিছত আপোনাৰ পুলিং ষ্টেচনৰ একজেক্ট যিটো লোকেশ্যন সেইটো আপুনি চাই ল'ব এই তিনিটা কথা আপুনি এপইণ্টমেণ্ট পাওঁতে চাব এই এপইণ্টমেণ্ট হৈছে ফাইনেল এপইণ্টমেণ্ট তাৰ মানে লেটছে 19 তাৰিখে যদি ইলেকশ্যন আছে 18 তাৰিখে যদি আপোনালোকে বস্তু পাতি লৈ যাব লাগে তাৰ মানে 17 তাৰিখে আপোনালোকে হয়তো সকলো ইনফৰমেশ্যন পাই যাব আৰু এই ভিডিঅ'টো আপোনালোকে কেতিয়া চাইছে সেইটো ওপৰতো বহুত ডিপেণ্ড কৰিব যদি এই ভিডিঅ'টো 2024 চনত চাইছে তেতিয়াহ'লে হয়তো কিছুমান বস্তু মিলিব পাৰে ইলেকশ্যন ডেট কিন্তু যদি 2030ত চাইছে 40ত চাইছে 50ত চাইছে তেতিয়াহ'লে বহুত বস্তু নিমিলিবও পাৰে তেতিয়া হয়তো ইলেকশ্যন কমিশ্যনৰ বহুত নিয়ম বদলিবও পাৰে ঠিক আছে তাৰপিছত This information will be found in your appointment order. আপোনাৰ appointment orderতে সকলো তথ্য লাভ কৰিব যে পুলিং ষ্টেচন নাম্বাৰ লাভ কৰিব নাম লাভ কৰিব এছেম্বলি কনষ্টিটুৱেঞ্চি লাভ কৰিব ক'ত আছে লাভ কৰিব You may also find the names of your polling officers in the order. আৰু আপোনাৰ সহযোগী যিসকল পুলিং বিষয়া থাকিব ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং কিছু ক্ষেত্ৰত ফ'ৰ্থ পুলিং ফিফথ পুলিং
পুলিং তো তেওঁলোকৰ ডিটেইলছ পাব তেওঁলোকৰ ফোন নম্বৰ পাব ট্ৰাই টু কণ্টেক্ট দেম এণ্ড কিপ দেয়াৰ ৰেচিডেঞ্চিয়েল এণ্ড অফিচ এড্ৰেছেছ উইথ ইউ এণ্ড গিভ ইয়ৰ ৰেচিডেঞ্চিয়েল এণ্ড অফিচ এড্ৰেছ টু দেম তাৰপিছত আপোনালোকে তেওঁলোকক মানে আপুনি সেই ব্যক্তিক কণ্টেক্ট কৰিব আৰু এয়া অকল প্ৰিচাইডিং অফিচাৰে দায়িত্ব নহয় মই বহুত ভিডিঅ'ত এইটো কথা কৈছোঁ এয়া হৈছে টিম ৱৰ্ক প্ৰতিজন অফিচিয়েলে যিটো জোৰ মানে ইকুৱেল মানে এটা ফ'ৰ্চ দিব লাগিব বোলে প্ৰিচাইডিং অফিচাৰ আহি পোৱা নাই তেতিয়াহ'লে ফাৰ্ষ্ট পুলিঙৰো দায়িত্ব সেয়া ছেকেণ্ডৰ দায়িত্ব থাৰ্ডৰ দায়িত্ব ফ'ৰ্থৰো দায়িত্ব যে তেওঁ মানে মতা যাওক আৰু যদি থাৰ্ড পুলিং নাই অহা বাকীবোৰে মাতিব লাগে গতিকে টিম ৱৰ্ক গতিকে সেই কথাটো যাতে আপুনি ধ্যানত ৰাখে This information will be found in your appointment order. You may also find the names of your polling officers in the order. Try to contact them and keep their residential and office addresses with you and give your residential and office addresses to them. আৰু যদি সম্ভৱ হ'বই আপোনাৰ যিটো ৰেচিডেঞ্চিয়েল এড্ৰেছ বা অফিচ এড্ৰেছ এই দুটাই শ্বেয়াৰ কৰিব আপুনিও শ্বেয়াৰ কৰিব তেওঁলোকৰ পৰা সেইটো বিষয়ে আপুনি মানে সেই যিটো এড্ৰেছটো লৈ ল'ব Attend as many training classes as you can so that you become fully familiar with the operation of the EVM and VVPAT. Never rely on your memory and past experience as they may betray you. The instructions are being changed considerably from time to time. ইয়াত কৈছে যে আপুনি যিমানবোৰ ট্ৰেইনিং আছিল সকলো ট্ৰেইনিঙতেই যাতে উপস্থিত থাকে আৰু কোনো কাৰণতেই আপোনাৰ বোলে 20 বছৰ এক্সপিৰিয়েঞ্চ আছে 25 বছৰ এক্সপিৰিয়েঞ্চ আছে তেনেকুৱা থাকিব পাৰে নিশ্চয় হয় তো তেনে ক্ষেত্ৰতো আপুনি যাতে আপোনাৰ মেমৰিক লৈ খুব বেছি কনফিডেণ্ট নহয় পাষ্ট এক্সপিৰিয়েঞ্চক লৈ খুব বেছি যাতে অভাৰ কনফিডেণ্ট নহয় কাৰণ সেই বস্তুবোৰে আপোনাক মানে বিশ্বাসঘাতক কৰিবও পাৰে সেইটো কথাটো ইয়াত কৈছে আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ বিভিন্ন যিবোৰ নিৰ্দেশাৱলী থাকে সময়মতে পৰিৱৰ্তন হৈয়ে থাকে গতিকে সেইবাবেও মানে আপুনি লেটেষ্ট ইনফৰমেশ্যনটো ল'ব আৰু যেতিয়াই ট্ৰেইনিং পাতিব তেতিয়া আপুনি যাব Attend এইটো মই ক'লোৱে তাৰপিছত 1.2 ৰিড দ্য ফলোয়িং পেম্পলেট এণ্ড বুকলেটছ ভেৰি কেয়াৰফুলি তাৰপিছত আপুনি হেণ্ডবুক ফৰ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক আপুনি পঢ়িব লাগিব মেনুৱেল অফ EVM এণ্ড VVPAT আৰু EVM কেনেকৈ চলোৱা হয় ইয়াৰ কি নিয়ম আছে সেইবোৰ চাব লেটাৰ অফ দ্য ৰিটাৰ্ণিং অফিচাৰ টু প্ৰিচাইডিং অফিচাৰ্ছ গিভিং ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনছ তাৰপিছত ৰিটাৰ্ণিং অফিচাৰে প্ৰিচাইডিং অফিচাৰলৈ বিভিন্ন গুৰুত্বপূৰ্ণ নিৰ্দেশাৱলী দিয়ে ইনষ্ট্ৰাকশ্যনছ দিয়ে সেইবোৰ আপুনি চাব পঢ়িব জানিবলৈ চেষ্টা কৰিব ডাউট থাকিলে সুধিব 1.3 ফেমিলিয়াৰাইজ yourself with the item of pulling material আপোনাৰ কমেও মোৰ 100টা ভিতৰতে থাকে টোটেল মই একজেক্ট নাম্বাৰটো ক'ব নোৱাৰোঁ 100টা ভিতৰতে থাকিব পলিং মেটেৰিয়েল সেই সকলো পলিং মেটেৰিয়েলৰ লগত যাতে আপোনাৰ চিনাকি হয় 1.4 study carefully the manner and the method in which the control unit balloting units the control unit closed and seal and VVPAT drop box seal তাৰপিছত কেনেকৈ কণ্ট্ৰল ইউনিট বেলটিং ইউনিট কণ্ট্ৰল ইউনিট খোলা মেলা চিল কৰা VVPAT খালী কৰা এই সকলো যাতে আপুনি অৱগত হৈ থাকে 1.5 ৰিড কেয়াৰফুলি ডিফাৰেণ্ট ফৰ্ম ষ্টেটুটৰী এণ্ড নন ষ্টেটুটৰী তাৰপিছত আপোনাৰ দায়িত্ব হ'ব বিভিন্ন ফৰ্ম থাকে সেই ফৰ্মক আপুনি অধ্যয়ন কৰা ষ্টেটুটৰী নন ষ্টেটুটৰী ফৰ্মৰ বিষয়ে জনা 1.6 read very carefully the relevant sections of the Representation of the People Act 1950 Representation of the People Act 1950 বিভিন্ন সেকশনবোৰ পঢ়িব কৈছে আৰু 1951 Annexure 1 যিবোৰ দিয়া আছে প্ৰিচাইডিঙৰ হেণ্ডবুকত and relevant rules under the conduct of election rules 1961 given in Annexure 2 if you have any doubt approach your returning officer and get your doubt clarified never be in a confused mind তাৰপিছত কৈছে যে আপোনাৰ যিকোনো শংকা নাথাকক কিয় লগালগ আপুনি ৰিটাৰ্নিং অফিচাৰৰ লগত হেতু ক্লিয়াৰ কৰক আৰু কেতিয়াও কনফিউজ মাইণ্ড এটা লৈ ইলেকশ্যন ডিউটিত নাযাব 2 নম্বৰ 1 নম্বৰ আমি সকলো কথা গম পালোঁ এপইণ্টমেণ্টৰ বিষয়ে 2 নম্বৰ আমি গম পাম
on the day previous to the day of poll. তো একচুৱেল ভোটিং হোৱাৰ আগদিনাখন আপোনাৰ কি কি কাম থাকিব 2.1 On the day previous to the day of poll, you will be asked to collect the polling materials for use at the polling station. Please ensure that. তো আপোনাক মেইন ইলেকশ্যনৰ আগদিনাখন ইলেকশ্যন মেটেৰিয়েলসমূহ গেডাৰ কৰিবলৈ ক'ব গতিকে সেই দায়িত্বটো আপুনি সুচাৰুৰূপে পালন কৰিব লাগিব যেনে the control unit and balloting units and VVPAT given to you pertain to your polling station match all unit IDs written on the tags with the metallic plate/barcode on the back side of the unit তাৰপিছত কৈছে আপোনাক দিয়া যাব EVM য'ত থাকিব CU BU VVPAT তাত যিবোৰ এড্ৰেছ টেগ লাগি থাকিব সেই এড্ৰেছ টেগসমূহ আপুনি পৰীক্ষা কৰি চাব লাগিব যে এইটো আপোনাৰ কাৰণে হয়নে নহয় ঠিক আছে আৰু তাত থকা চিৰিয়েল নাম্বাৰ তাত থকা অন্যান্য যিবোৰ তথ্য সেই তথ্যসমূহ মেচিনৰ লগত মিলিছে নে নাই কাৰণ আপুনি CU-টো এবাৰ খুলি চাব পাৰে তাত যিটো মানে দেখুৱাইছে চিৰিয়েল নাম্বাৰ হেৰ লগত মিলিছে নাই হেতু কিন্তু আপুনি ভেৰিফাই কৰিব লাগিব তাৰ লগত অন্যান্য মেটালিক প্লেট বাৰকোড এইবোৰ আপুনি ভালকৈ চালি জাৰি চাব যাতে কেতিয়াবা এনেকুৱা হ'ব পাৰে খুব কম ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰেষ্ট কেতিয়াবা হৈ যায় অন্যান্য পলিং ষ্টেচনৰ কাৰণে থোৱা বস্তুত মানে আৰু বেলেগ এটা পলিং ষ্টেচনৰ তাত মানে টেগটো লগাই দিয়ে সেইটো যাতে নহয় বি দ্য কেণ্ডিডেট ছেট ছেকশ্যন অফ কণ্ট্ৰল ইউনিট ইজ ডিউলি চিল্ড এণ্ড এড্ৰেছ টেগ ইজ ফাৰ্মলি এটাচ দেয়াৰ টু তাৰপিছত কৈছে কেণ্ডিডেট যিটো ছেট ছেকশ্যন থাকে কণ্ট্ৰল ইউনিটৰ CUৰ বেটাৰীৰ কাষতে লাগি থাকে মানে ওপৰত ডিছপ্লেটোৰ তলত সেইটো যাতে ভালকৈ চিল কৰা আছে এড্ৰেছ টেগ যাতে তাত খুব ভালকৈ এটাচ কৰা আছে সেয়া চোৱাৰো আপোনাৰেই দায়িত্ব সেইটো আপুনি চাব তাৰপিছত নম্বৰ C দ্য বেটাৰী ইন দ্য কণ্ট্ৰল ইউনিট ইজ ফুল্লি অপাৰেশ্যনেল তাৰপিছত CUত থকা যিটো বেটাৰী পাব সেই বেটাৰীটো যাতে সম্পূৰ্ণৰূপে মানে কাৰ্য কৰি আছে সেইটো চোৱা আপোনাৰ দায়িত্ব D the balloting unit by units has been duly sealed and address tags are firmly attached both at the top and bottom right portion তাৰপিছত কৈছে বিউত যিটো আপুনি বিউটো যিটো আপুনি পাব সেইটো যাতে চিল কৰা আছে এড্ৰেছ টেগ যাতে লগা আছে ওপৰ বা তলৰলৈকে সেইটো চোৱা আপোনাৰ দায়িত্ব নম্বৰ E The appropriate ballot paper has been affixed on each balloting unit and is properly aligned under the ballot paper screen. তাৰপিছত ballot paper যিটো থাকিব সেইটো যাতে মানে খুব ধুনীয়াকৈ এফিক্স কৰা আছে ভালকৈ যদি মানে সেইটো ছেটিং কৰা আছে সেইটো আপুনি চাব যাতে খেলি মেলি নহয় যদি বোলে যিটো বেলট সেইটো মানে এফালে নগৈ বি ফালে যদি গৈ আছে বিটো বোলে চি ফালে গৈ আছে ডিটো বোলে এফালে সেইটো যাতে নহয় সেইকাৰণে আপুনি সেইটো চাই ল'ব মানে কেণ্ডিডেটৰ নাম আৰু যিটো বাটন সেইটো যাতে পোনপোনাকৈ মানে পোন হৈ থাকে Number F, the slide thumb wheel switch has been set to the appropriate position in each balloting unit. আৰু balloting unitৰ যিটো slide বা thumb wheel থাকে সেইটো যাতে ভালকৈ মানে পজিশ্যন কৰা থাকে 1 2 যে থাকে 1 থাকিব আমাৰ গতিকে সেইটো আপুনি চাই ল'ব নম্বৰ G হয়তো সাইমultaneous ইলেকশ্যন হ'লে 2 3 হ'ব পাৰে সেইটো ক'ব নোৱাৰি নম্বৰ G all the items of polling materials mentioned in Annexure 3 have been supplied in a required quantity তাৰপিছত polling materialৰ বিষয়ে Annexure 3 দিয়া আছে প্ৰিসাইডিং অফিচাৰ হেণ্ডবুকত সেইটো আপুনি ভালকৈ চাই ল'ব আৰু তাত থকা লিষ্টত মানে যিবোৰ লিষ্টত তাত তথ্য আছে সেই সকলো বস্তু যাতে আপুনি পাইছে সেইটো কিন্তু ভেৰিফাই কৰিব নম্বৰ H check the serial numbers of paper seal তাৰপিছত পেপাৰ seal আপুনি পাব গ্ৰীণ পেপাৰ seal যিটো পাব তাৰ সিৰিয়েল নাম্বাৰটো এবাৰ চেক কৰি ল'ব যাতে মিলিছে নে নাই নম্বৰ I check the electoral roll to ensure that তাৰপিছত আপুনি electoral rollটো চাব লাগিব যাতে the copies of the integrated roll are given যাতে আপুনি integrated roll কপিটো পায় নম্বৰ 2 the part number of the roll is as per the polling station assigned to the presiding officer আৰু আপোনাৰ polling stationৰ বাবে যাতে সেই rollটো হয়
ইলেক্টৰ ৰোলটো হয় সেইটো আপুনি এনচিয়ৰ কৰিব নম্বৰ 3 পেজ নাম্বাৰছ ইন দ্য ৱৰ্কিং কপিজ অফ দ্য ৰোল আৰ গিভেন চিৰিয়েলি তাৰপিছত যিটো পেজ নাম্বাৰ দিয়া থাকিব ৱৰ্কিং কপি অফ দ্য ইলেক্টৰ ৰোল সেইটো যাতে মিলি থাকে সেইটো চোৱাৰো আপোনাৰে দায়িত্ব নম্বৰ 4 দ্য প্ৰিণ্টেড চিৰিয়েল নাম্বাৰছ অফ ভোটাৰ্ছ আৰ কাৰেক্টেড এণ্ড ন' নিউ নাম্বাৰছ আৰ ছাবষ্টিটিউটেড ফৰ দেম তাৰপিছত যাতে যিটো প্ৰিণ্টেড চিৰিয়েল নাম্বাৰ থাকিব সেইটো যাতে শুদ্ধ হয় সেইটো চাব নতুন নাম্বাৰ যাতে তাত মানে ভৰাই দিয়া নাযায় বা মানে ভুলকৈ নিলিখে সেইটো চোৱা আপোনাৰ দায়িত্ব যে চেক দ্য কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ গিভেন টু ইউ দ্য নেমছ ফটোজ এণ্ড চিম্বলছ অফ দ্য কেণ্ডিডেটছ গিভেন ইন দ্য লিষ্ট মাষ্ট টেলি এণ্ড শুড বি ইন দ্য ছেম চিৰিয়েল অৰ্ডাৰ ইন উইচ দে এপিয়াৰ ইন দ্য বেলট পেপাৰ অন দ্য বেলটিং ইউনিট অলছ' চেক ইফ ইউ হেভ ৰিচিভ দ্য ফলোয়িং লিষ্ট তাৰপিছত কৈছে কণ্টেষ্টিং কেণ্ডিডেট যিটো হ'ব সেই লিষ্টটো আপুনি চাব তেওঁলোকৰ নাম তেওঁলোকৰ ফটো তেওঁলোকৰ চিম্বলটো যাতে মিলিছে নে নাই চিৰিয়েল অৰ্ডাৰত আছে নে নাই বেলট পেপাৰ মতে মিলিছে নে নাই বেলটিং ইউনিটৰ মতে হৈছে নে নাই সকলো তথ্য আপুনি চাব যেনে ন'টিছ অন এৰিয়া ডেলিনেটিং পলিং ষ্টেচনৰ আণ্ডাৰত পলিং ষ্টেচনৰ নাম উল্লেখ কৰি তাত যাতে মানে কি নিয়ম নীতি থাকে ভোট কৰাৰ সেইবোৰ যাতে আপুনি এটা ন'টিছ পায় সেইটো চাব তাৰপিছত AIS আৰু CSV লিষ্ট যাতে মানে তাৰো সেই লিষ্টটো যাতে পায় আপুনি সেইটো ভেৰিফাই কৰি ল'ব check that the vial of indelible ink supplied to you contains sufficient quantity of indelible ink and that its cap is perfectly sealed if not reseal the cap with candle as wax তাৰপিছত যিটো indelible ink পাব চিয়াহী পাব সেই চিয়াহীৰ যাতে মানে মুখনিটো সেইটো যাতে খুব টাইটকৈ চিলিং হৈ থাকে সেইটো চাব যদি চিল নাই হোৱা ভালকৈ চিল কৰি ল'ব L. Check the arrow cross mark rubber stamp and your brass seals. Ensure that the arrow cross mark rubber stamp has seals affixed on both the sides and that the stamp patch is not dry. If your polling station is proposed to be located in a temporary structure, obtain iron box of sufficient dimensions to store your election papers. তাৰপিছত ইয়াত আৰু এটা কথা কৈছে সেয়া হৈছে arrow cross mark rubber stamp আপুনি পাব আৰু brass seal পাব ঠিক আছে সেইটো ভালকৈ চেক কৰি ল'ব যাতে মানে ৱৰ্কিং কণ্ডিশ্যনত থাকে আৰু এৰ' ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প সেইটো যাতে বোথ ছাইডে চিল থাকে সেইটো চাব আৰু ষ্টেম্প পেড যিটো পাব সেয়া যাতে শুকাই নাথাকে সেইটো চাব আৰু আপোনাৰ যদি পলিং ষ্টেচনটো বোলে টেম্পৰেৰী ষ্ট্ৰাকচাৰ হয় টেম্পৰেৰী জেগাত সেইটো মানে ৰখা হৈছে তেতিয়াহ'লে যাতে মানে ছাফিচিয়েণ্ট মানে আপুনি বক্স আইৰণ বক্সটো ভৰাবলৈ যাতে ছাফিচিয়েণ্ট মানে পায় আৰু স্পেচ সেইটো আপুনি ঠিক কৰি ল'ব ঠিক আছে Number M, if you have any doubt about your movement program, route to be followed to reach the polling station, get them cleared and make sure of the time, the place of departure and mode of transport for reaching the polling station. তাৰপিছত কৈছে যদি আপোনাৰ কোনো ধৰণৰ শংকা থাকে ডাউট থাকে যে মানে আপোনাৰ পলিং ষ্টেচনটো ক'ত আছে কেতিয়া যাব লাগে কেতিয়া গৈ পাব কেনেকৈ যাব এই সকলো তথ্য কিন্তু আপুনি যোৱাৰ আগত ক্লিয়াৰ কৰি ল'ব সময়মতে যাতে আপুনি গৈ পায় তো নিয়মমতেতো 4টা বজাৰ মানে লগে লগে গৈ পাবগৈ লাগে কিন্তু যদি বোলে 2 ঘণ্টা লাগে তেতিয়াতো উপায় নাই আৰু কেনেকৈ যাব লাগে কি কথা সেয়া আপোনাক সেক্টৰে কৈ দিয়ে তথাপিও এইটো আপুনি মানে এবাৰ যাতে ক্লিয়াৰ কৰি লয় 2.2a use the dedicated vehicle provided to you and your team for reaching the polling station তাৰপিছত কৈছে আপোনাক যিটো গাড়ী দিয়া হ'ব সেইটো গাড়ীয়ে ব্যৱহাৰ কৰিব এনে নহয় যে আপোনাৰ প্ৰাইভেট গাড়ী আছে হেতুত গৈছে হেতু আপুনি নকৰিব be reach your polling station latest by 4 PM on the day previous to the day of poll and ensure that তাৰপিছত আপুনি যিদিনাখন বস্তু পাতি ল'ব সেইদিনাখন বস্তু পাতি লৈ 4টা বজালৈকে গৈ পাই যাব লাগে বুলি ইয়াত কৈছে there is enough space for the voters to wait outside the polling station and for separate queues for male and female voters তাৰপিছত আপুনি তাত গৈ এটো মানে থিৰাং কৰিব যে
পুৰুষ আৰু মহিলা ভোটাৰৰ লাইনৰ কাৰণে যাতে ছাফিচিয়েণ্ট জেগা আছে সেইটো চাব 2 দেয়াৰ আৰ ছেপাৰেট পেছেজেছ ফৰ এণ্ট্ৰি এণ্ড এক্সিট অফ ভোটাৰ্ছ ভোটাৰে যাতে এণ্ট্ৰি এটাত কৰে এক্সিট আনটোত কৰে সেইটো যাতে জেগা থাকে সেইটো চাব 3 এ ন'টিছ শ্বয়িং দ্য পলিং এৰিয়া এণ্ড ডিটেইলছ এবাউট ভোটাৰ্ছ ইজ প্ৰমিনেণ্টলি ডিছপ্লেড তাৰপিছত পুলিং এৰিয়াৰ বিষয়ে ভোটাৰ্ছৰ বিষয়ে ইলেকশ্যনৰ অন্যান্য ৰেলিভেণ্ট তথ্যৰ বিষয়ে যাতে আপুনি ডিছপ্লে কৰে সেইটো মানে ন'টিছ যাতে বাহিৰত দি থয় চবেই দেখাকৈ সেইটো কৰিব দ্য কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেট ইজ প্ৰমিনেণ্টলি ডিছপ্লেড তাৰপিছত যিসকলে ইলেকশ্যন খেলিছে কণ্টেষ্টিং কেণ্ডিডেট তেওঁলোকৰ লিষ্টটো যাতে মানে আপুনি বাহিৰত মানে ধুনীয়াকৈ মাৰি থয় ৰাইজৰ বাবে See appoint persons whom you will require to assist in identifying the voters including female assistant তো কেতিয়াবা এনেকুৱা হ'ব পাৰে যে ফিমেল ভোটাৰ বহুত বেছি তো তেনে ক্ষেত্ৰত প্ৰিচাইডিং অফিচাৰে মহিলা এজন এছিষ্টেণ্ট তেওঁ মানে নিযুক্তি কৰিব পাৰে যাতে মানে সেই মানে লেডিজনীয়ে ফিমেল ভোটাৰক আইডেণ্টিফাই কৰিবলৈ সহায় কৰে সেইটো কৰিব যদি প্ৰয়োজন হয় ডিচাইড দ্য প্লেচ ৱেৰ your polling officers and polling agents of the candidates will sit and the control unit of the voting machine will be placed তাৰপিছত কোনটো জেগাত polling officer থাকিব polling agent থাকিব candidate তাৰপিছত CU বহাব ভোটিং মেচিন বহাব সেই সকলো বস্তু আপুনি ঠিক কৰি ল'ব remove any photograph of any leader belonging to any political party hung in the polling station or cover them fully আৰু কেনেবাকৈ যদি সেই ইলেকশ্যন খেলা কেণ্ডিডেটৰ বা পাৰ্টি চিম্বল বা তেওঁলোকৰ ফটো যদি আপোনাৰ ইলেকশ্যন মানে পুলিং ষ্টেচনৰ ভিতৰত থাকে তেতিয়াহ'লে সেইটো আপুনি উলিয়াই পেলাব লাগিব ফালি পেলাব লাগিব 2.3 দ্য ভোটিং মেচিন VVPAT এণ্ড দ্য পলিং মেটেৰিয়েলছ এণ্ট্ৰাষ্টেড টু ইউ শুড ৰিমেইন ইন ইয়ৰ কাষ্টাডি থ্ৰু আউট আৰু কৈছে ভোটিং মেচিন VVPAT পুলিং মেটেৰিয়েল এই সকলো বস্তু আপোনাৰ দায়িত্বতে দিয়া হৈছে আৰু আপুনিয়ে ইয়াৰ কাষ্টাডিত থাকিব till the poll is completed যেতিয়ালৈকে মানে ইলেকশ্যন প্ৰচেছটো শেষ হৈ নাযায় and the voting machine VVPAT and the materials are handed over back by you আৰু আপোনাৰে এয়া দায়িত্ব হ'ব যে আপুনি কলমে এই বস্তুকেইটা আকৌ ঘূৰাই দিয়ে জমা কৰে either you or one of the polling officers selected by you should remain in the polling station in charge of the voting machine হয়তো আপুনি নহ'লে কোনো এজন polling officer এয়া দায়িত্ব হ'ব তেওঁ যাতে polling ষ্টেচনৰ ভোটিং মেচিনৰ তেওঁ যাতে ইনচাৰ্জ হৈ থাকে তেওঁ যাতে তাক চাই থাকে VVPAT and polling materials from the moment you arrive there যেতিয়াই মানে আপুনি গৈ পায় তেতিয়া মানে আপুনি নিয়াৰ পৰা খুব সাৱধানে নিব বুকুত সাৱটি নিব VVPAT নহ'লে মানে বেয়া হৈ যোৱাৰ চান্স বহুত বেছি খাল বাম তাৰমানে এনেকৈ ৰাস্তা বেয়া ঠাক ঠুক হৈ মানে বৰ দিগদাৰ হৈ যায় The voting machine VVPAT and polling materials should not be left in the custody of the police guard on duty at the polling station or any person other than yourself or a polling officer selected by you আৰু কোনো কাৰণতেই VVPAT হওক polling material হওক ভোটিং মেচিন হওক এইবোৰ যিবোৰ বস্তু আছে এইবোৰ যাতে আপুনি আপোনাৰ লগত পুলিচো দিয়ে মেল ফিমেল দিয়ে প্ৰায় আৰু CRPFও দিয়ে গতিকে তেওঁলোকক যাতে আপুনি দায়িত্বটো দি নিদিয়ে যে এইটো চাব দেই বুলি সেইটো একদম নকৰিব এইটো আপোনাৰে হয় আৰু সেইবাবে আপুনি এইটো কৰিব আৰু অন্যান্য ব্যক্তিকো নিদিব বোলে মোৰ চিনাকি BLক দি দিওঁ গাঁওবুঢ়াক দি দিওঁ অন্যান্য ব্যক্তিক দি দিওঁ পুলিং এজেণ্টক দি দিওঁ সেইটো একদম নকৰিব সেইটো আপোনাক দিছে আপুনি নহ'লে আপোনাৰ পুলিং অফিচাৰসকল সিমানে কথা তাৰপিছত 3 নম্বৰ আহিল অন এৰাইভেল এট দ্য পলিং ষ্টেচন অন দ্য ডে অফ পোল এতিয়া পুলিং ষ্টেচনত আহি পোৱা পিছত আপুনি মানে যিদিনাখন ভোটিং হ'ব তেতিয়া কি কৰিব এনচিয়ৰ ডেট ইউ এণ্ড আদাৰ মেম্বাৰ্ছ অফ ইয়ৰ পলিং পাৰ্টি ৰিচ দ্য পলিং ষ্টেচন অন দ্য ডে প্ৰিভিয়াছ টু দ্য ডেট অফ পোল অন ৰিচিট চেক দ্য ভোটিং মেচিন এণ্ড দ্য পলিং মেটেৰিয়েল তো আপুনি তাত গৈ পায় যিদিনাখন মানে গৈ পাব আগদিনাখন আৰু
একচুৱেল ভোট হোৱাৰ আগদিনাখন সকলো বস্তু পুনৰ এবাৰ চেক কৰি ল'ব আৰু যাতে আপোনাৰ পুলিং মেটেৰিয়েলসমূহ যাতে মানে মিচিং হৈ নাথাকে সেয়া চাব। তাৰ বাহিৰে নেক্সট আপোনাৰ কাম হ'ব যে আপুনি কোনো কাৰণতেই কোনো পুলিং অফিচাৰক বিনা কাৰণত অলে তলে যাবলৈ নক'ব, নহ'লে হয়তো দিগদাৰ হ'ব পাৰে। চেক আপ দ্য এপইণ্টমেণ্ট লেটাৰ্ছ অফ পলিং এজেণ্টছ এণ্ড এক্সপ্লেইন টু দেম প্ৰভিজনছ অফ ছেকশ্যন 128 অফ দ্য RP Act 1951, assign them seats and issue them entry passes for their movements. Read out the declaration as referred to in chapter 4. তাৰপিছত কৈছে পলিং এজেণ্টসকলৰ এপইণ্টমেণ্ট লেটাৰটো আপুনি চেক কৰিব আৰু তেওঁলোকক এয়াও মানে ব্যাখ্যা কৰি দিব যে কি কাৰণত তেওঁলোক পলিং এজেণ্ট হৈছে, তেওঁলোকৰ কি কি দায়িত্ব থাকিব, কি কি নিয়ম থাকিব, আৰু আপুনি তেওঁলোকক এণ্ট্ৰি পাছো ইছ্যু কৰিব লাগিব। তেওঁলোকৰ বাবে নিজা যিটো ছিট থাকিব সেয়া তেওঁলোকক দেখাই দিব আৰু তেওঁলোকৰ বাবে ডিক্লেৰেশ্যন যিটো চেপ্টাৰ 4 আছে ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951 সেইটো পঢ়ি শুনাই দিব। মেক এৰেঞ্জমেণ্টছ টু এপইণ্ট এ পলিং অফিচাৰ ইফ এনি ওৱান ফ্ৰম ইয়ৰ পাৰ্টি হেজ নট টাৰ্ণ আপ। আৰু কৈছে যে পুলিং অফিচাৰৰ এইটো দায়িত্ব হ'ব যে কোনো কাৰণত বোলে পুলিং পাৰ্টি মেক এৰেঞ্জমেণ্ট টু এপইণ্ট মানে পুলিং অফিচাৰ আপোনাৰ যেটাই নিদিয়ক একৰ্ডিং টু ECI গাইডলাইন, সেই গাইডলাইন মানে যিটো দিয়া হৈছে তাৰে ভিতৰত বোলে এজন নাহিল বা দুজন নাহিল, তেতিয়া এইটো আপোনাৰ দায়িত্ব হ'ব যে মানে নতুন পুলিং অফিচাৰক নিযুক্তি দিয়া বা আপুনি সেইটো কণ্টেক্ট কৰা যে কাক দিব কি কথা সেইটো আৰু জনোৱা। Start setting up the voting machine and VVPAT for conduct of mock poll 90 minutes before the time fixed for commencement of poll. Actual মানে ভোটিং হোৱা আগৰ 90 মিনিটৰ আগত মক পলটো কৰিব লাগে, তাৰ কাৰণে আপোনালোকে ছেটিং কৰিব। আফটাৰ দ্য মক পল ক্লিয়াৰ দ্য ডেটা অফ মক পল ইন দ্য কণ্ট্ৰল ইউনিট এণ্ড ৰিমুভ পেপাৰ স্লিপছ ফ্ৰম VVPAT ড্ৰপ বক্স বিফৰ চিলিং দ্য কণ্ট্ৰল ইউনিট এণ্ড VVPAT. Prepare the mock poll certificate after taking signature of the polling agents present at the polling station. Also report the absence of all polling agents or presence of only one polling agent during mock poll to the RO. আৰু mock pollৰ পিছত আপুনি মেচিনৰ পৰা যিবোৰ তথ্য আছে সেইবোৰ উৰাব লাগিব CRCT কৰি। তাৰপিছত আপুনি সেয়া আৰক জনাব লাগিব যে এইটো হৈ গ'ল বুলি। ছিগনেচাৰ ল'ব পুলিং এজেণ্টসকলৰ, তাৰপিছত চিলিং কৰিব, মক পল চাৰ্টিফিকেট প্ৰস্তুত কৰিব, সেয়া আপোনাৰ কাম। ফিক্স দ্য গ্ৰীণ পেপাৰ চিল এণ্ড ক্ল'জ এণ্ড চিল দ্য ৰিজাল্ট ছেকশ্যন অফ দ্য কণ্ট্ৰল ইউনিট, চিল VVPAT ড্ৰপ বক্স। তাৰপিছত গ্ৰীণ পেপাৰ চিল লগাব, তাৰপিছত চিলিং কৰিব, ক্ল'জ কৰিব কণ্ট্ৰল ইউনিটটোক আৰু VVPATৰ ড্ৰপ বক্সটো চিল কৰিব। Place the fiel of indelible ink in such a way that the ink does not spill out. তাৰপিছত যাতে কোনো কাৰণতেই ইনডেলিবল ইংকৰ পৰা যাতে চিয়াহী লিক নহয় সেইটো চোৱা আপোনাৰে দায়িত্ব। ডিউৰিং দ্য আৱাৰ্ছ অফ পল, তাৰপিছত লাষ্ট আহিল আমাৰ ডিউৰিং দ্য আৱাৰ্ছ অফ পল মানে যেতিয়া বোলে ইলেকশ্যন চলি আছে, ভোটিং চলি আছে। 4.1 ensure that the polling starts sharp at the appointed time. তাৰপিছত আপোনাৰ সেইদিনাখনৰ প্ৰথম কামটোৱে হ'ব যাতে যেটা বজাত ইলেকশ্যন ষ্টাৰ্ট কৰিবলৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই গাইডলাইন দিছে সেইটো আপুনি ফ'ল' কৰা। 7টাত ক'লে 7টাত, 6টাত ক'লে 6টাত, 8টাত ক'লে 8টাত sharp. Even if all formalities have not been completed, admit some voters in the polling station at the appointed time. বোলে কিবা কাৰণত আপোনাৰ মানে কামটো আৰম্ভ হোৱা নাই, মানে কামটো কমপ্লিট হোৱা নাই, তথাপিও মানে ফৰ্মেলিটিজৰ বাবে 2জনমান 3জনমান ভোটাৰক ভিতৰত ভৰাই দিব যাতে মানুহে এইটো গম পায় যে কামটো চলি আছে বা কামটো হ'ব আৰু এতিয়া সেইটো কৰিবই লাগিব। লাগিলে আপোনাৰ কাম বোলে 2টামান বাচি আছে বা চিলিংটো কৰি হোৱা নাই তেতিয়া। 4.2 while poll is in progress, unusual complex cases likely to crop up. Deal with them yourself, leaving the polling officers to carry on their normal duties. Such cases will be. আৰু এটা কথা, যেতিয়া বোলে
পুলিং চলি আছে মানে ভোটিং চলি আছে তেতিয়া বিভিন্ন ধৰণৰ মানে বৰ জটিল সমস্যা দেখা দিব পাৰে সেই তেনেধৰণৰ সমস্যা ঠিক কৰা দায়িত্ব আপোনাৰে আৰু যাতে আপুনি সেইটো সময়ত অন্যান্য পলিং অফিচাৰবোৰক তেওঁলোকৰ যিবোৰ দায়িত্ব থাকে সেইবোৰ যাতে তেওঁলোকে কৰি থাকে সেইটো আপুনি চাব আৰু মানে সেইটো এৰি দিব তেওঁলোকক আৰু বাকী কামটো কৰা আপোনাৰ দায়িত্ব হ'ব যেনে চেলেঞ্জ টু এ ভোটাৰ চেপ্টাৰ 4 মতে voting by minor chapter 4 voting by blind or informed voter chapter 5 voters deciding not to vote chapter 5 tendered votes chapter 5 breach of secrecy of voting chapter 5 disorderly conduct at the booth and removal of disorderly person chapter 4 adjournment of poll because of riot or any other cause chapter 6 complaint about particulars printed on VVPAT paper slip chapter 4 গতিকে এনেকুৱা যদি কিবা বিপৰীত পৰিস্থিতি যদি সৃষ্টি হয় সেই পৰিস্থিতিক মানে মোকাবিলা কৰা দায়িত্বটো প্ৰিচাইডিং অফিচাৰ হয় কাৰণ আনফালে বাকী যিসকল পলিং অফিচাৰ থাকিব তেওঁলোকে তেওঁলোকৰ কাম কৰি থাকিব লাগিব ঠিক আছে এইটো আপুনি কৰিব লাগিব 4.3 collects statistical information for compilation of item 19 of your diary regarding polling every 2 hours. Also collect information about the electors who have voted you using Braille ballot. তাৰপিছত item 19 to যিটো আছে প্ৰিচাইডিং অফিচাৰ ডায়েৰী তাত মানে প্ৰতি 2 ঘণ্টাৰ মূৰে মূৰে আপুনি বিভিন্ন ধৰণৰ ভোটিং পাৰ্চেণ্টেজবোৰ দিব লাগে সেইটো যাতে আপুনি দি থাকে আৰু কোনোবাই যদি ব্ৰেলি বেলট দি ভোট দিছে তাৰ বিষয়ে আপুনি তাত ভৰাব লাগিব ক্লোজ দ্য পোল এট দ্য এপইণ্টেড আৱাৰ ইভেন ইফ ইট হেজ ষ্টাৰ্টেড লেট আৰু যদিও বোলে ভোটটো আৰম্ভ হোৱা দেৰি হৈ গ'ল 7টাত আৰম্ভ হ'ব লাগে মেচিন বেয়া হৈ গ'ল 9টাত হৈছে তথাপিও 4টাত যদি বোলে ভোটটো বন্ধ কৰিব দিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেতিয়া আপুনি বন্ধ কৰিবই লাগিব বেলেগ ৰাস্তা নাই আপুনি বোলে সেইটো সময়ৰ লৈকে বোলে ইমানজন মানুহ আছে ৰৈ আছে তেওঁলোকক ভোটাৰ স্লিপ বিলাই আপুনি বাৰু তেওঁলোকক সেপাৰেট কৰি দিব পাৰে কিন্তু নতুন মানুহ আপুনি ল'ব নোৱাৰে আৰু গিভ স্লিপছ উইথ ইয়াৰ চিগনেচাৰ টু দ'জ পাৰ্চনছ হু আৰ ইন দ্য কিউ এট দিছ আৱাৰ এনচিয়ৰ ডেট ন' এডিশ্যনেল নতুন মানুহ যাতে নাহে পাৰ্চন জইনছ দ্য কিউ আফটাৰ দ্য এপইণ্টেড আৱাৰ সেইটো আপুনি মনত ৰাখিব নম্বৰ 5 হৈছে আফটাৰ দ্য কমপ্লিশ্যন অফ পোল যেতিয়া বোলে ইলেকশ্যন বা ভোটিং শেষ হৈ গ'ল তাৰপিছত কি কৰিব 5.1 ক্ল'জ এণ্ড চিল দ্য ভোটিং মেচিন এণ্ড দ্য VVPAT ইলেকশ্যন মানে ভোটিং প্ৰচেছটো শেষ হোৱাৰ লগে লগে আৰম্ভণিৰ কামটো হ'ব আপুনি ক্লোজ কৰি লগে লগে তাক চিলিং কৰা মানে মেচিনবোৰক এজ পাৰ ইনষ্ট্ৰাকশ্যন গিভেন ইন চেপ্টাৰ 7ৰ মতে এছাৰ্টেইন দ্য নাম্বাৰ অফ ফিমেল ভোটাৰ্ছ হু হেভ ভোটেড এলং উইথ পাৰ্চনছ হু হেভ ভোটেড উইথাউট এপিক এণ্ড উইথ অল্টাৰনেট ডকুমেণ্ট এণ্ড হু হেভ ভোটেড উইথ ব্ৰেইলি এণ্ড ইলেক্টৰ্ছ হু হেভ টাৰ্ণ আপ টু ভোট ফ্ৰম SD লিষ্ট তাৰপিছত মহিলা কিমান ভোটাৰ আহিল সেইটো আপুনি তাৰ মানে বিৱৰণ আপুনি থ'ব লাগিব কিমানজন ভোটাৰে এপিকৰ অবিহনে ভোট দিছিল আৰু অন্যান্য অল্টাৰনেট ডকুমেণ্ট সহায় লৈছিল ব্ৰেইলি কিমানে ব্যৱহাৰ কৰিছিল কিমানজন ভোটাৰ SD লিষ্টৰ পৰা আহিছিল সেই সকলো তথ্য কিন্তু আপুনি থ'ব লাগিব 5.3 complete form 17C account of votes recorded and paper seal account furnished to every polling agent present at the poll at the close of the poll and attested true copy of form 17C after obtaining from him a receipt for it on the declaration from referred to in the chapter 7 then complete the declaration in other respect তাৰপিছত ফৰ্ম 17C যাক একাউণ্ট অফ ভোটছ ৰেকৰ্ডেড এণ্ড পেপাৰ চিল একাউণ্ট বুলি কোৱা হয় সেইটো আপুনি প্ৰত্যেক পাৰ্টিৰ পলিং এজেণ্টক দিব লাগিব সেইটো আপোনাৰ দায়িত্ব আপুনি সেইটো দিব তাৰপিছত কৈছে তেওঁলোকৰ পৰা ৰিচিট ল'ব আৰু ডিক্লেৰেশ্যন ফৰ্ম যদি কিবা আছে সেইটো ল'ব আৰু বাকী আপুনি কামটো নিজৰ কৰিব 5.4 কমপ্লিট ইয়াৰ প্ৰিচাইডিং অফিচাৰ ডায়েৰী বহুত ডাঙৰ দীঘল তাত মানে বাৰে বাৰে ডিটেইলছসমূহ ভৰাই থাকিব লাগে সেইটো আপুনি কমপ্লিট কৰিব চিল অল ইলেকশ্যন পেপাৰ্ছ এজ পাৰ ইনষ্ট্ৰাকশ্যন ইন চেপ্টাৰ 7 ইলেকশ্যন পেপাৰ যিবোৰ থাকে মানে সেইবোৰ সব চিল কৰিব চেপ্টাৰ 7ৰ মতে ফলো দ্য প্ৰগ্ৰাম অফ ৰিটাৰ্ণ জাৰ্ণি টু দ্য কালেকশ্যন চেণ্টাৰ ফৰ ডেপজিটিং দ্য চিল্ড ভোটিং মেচিন VVPAT এণ্ড চিল পেকেট অফ ইলেকশ্যন পেপাৰ্ছ ইট ইজ ইয়ৰ পাৰ্চনেল ৰেছপন্সিবিলিটি
responsibility to deliver the voting machine, VVPAT and other packets at the collection center intact and obtain a receipt. তাৰ পিছত আপোনাৰ একেবাৰে লাষ্টৰ দায়িত্ব হ'ব বোলে সব অ'কে হৈ গ'ল, এতিয়া বস্তু পাতি বান্ধি ডাইৰেক্ট জমা দিবলৈ যোৱা। আপোনাৰ কাম শেষ হৈ গ'ল, জমা দিবলৈ যোৱা, ডেপজিট কাউণ্টাৰলৈ যোৱা, আৰু সেইটো সময়ত আপোনাৰ মানে ব্যক্তিগত এটা দায়িত্ব হ'ব যাতে আপুনি সকলো বস্তু সুকলমে তাত জমা দিয়ে আৰু তাৰ পৰা এটা ৰিচিট লাভ কৰে। এই কামকেইটা কিন্তু আপুনি কৰিবই লাগিব, বেলেগ ৰাস্তা নাই। গতিকে এপইণ্টমেণ্ট পোৱাৰ পৰা মানে আপোনাৰ এপইণ্টমেণ্ট শেষ হোৱালৈকে আৰু সম্পূৰ্ণ কথা মই এই ভিডিঅ'টোৰ দ্বাৰা ক'বলৈ চেষ্টা কৰিলোঁ। যদি ক'ৰবাত কিবা ভুলকৈ ক'লোঁ, হয়তো শ্লিপ অফ দ্য টাং ভুল হৈ যাব পাৰে, মোৰ অজ্ঞানতাৰ বাবেও কিছু কথা ভুলকৈ ক'ব পাৰোঁ, মানুহ মাত্ৰে ভুল। গতিকে সেইবোৰ আপুনি সেইকাৰণে মানে ভেৰিফাই কৰি ল'ব। মই কোৱাটোকে শুদ্ধ বুলি নাভাবিব আৰু সদায় ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতেই চলিব। ধন্যবাদ। প্ৰিয় দৰ্শক নমস্কাৰ। আজিৰ এই ভিডিঅ'টিত মই মোৰ প্ৰিচাইডিং অফিচাৰৰ অভিজ্ঞতাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। 2024 চনৰ ইলেকশ্যন ডিউটিৰ যদি কথা কওঁ, তেতিয়াহ'লে মোৰ মুঠ 3টা ডিউটি পাৰ হ'ল, ইলেকশ্যন ডিউটি আৰু এজ এ প্ৰিচাইডিং অফিচাৰ নামত। এতিয়া মই মোৰ প্ৰিচাইডিং অফিচাৰৰ লগত জড়িত কিছুমান অভিজ্ঞতা আৰু প্লাছ মোৰ প্ৰেক্টিকেল ফিল্ড বা গ্ৰাউণ্ড লেভেলত যিটো কাম কৰা হয়, সেই ফিল্ডৰ লগত জড়িত কিছুমান এক্সপিৰিয়েঞ্চৰ কথা আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। আৰু এই ভিডিঅ'টি হয়তো যি অলৰেডি বহুতবাৰ প্ৰেক্টিকেল ফিল্ডত গৈ কাম কৰিছে তেওঁলোকৰ বাবে ইণ্টাৰেষ্টিং নহ'ব, বা মানে তেওঁলোকে একো নতুন কথা চাগে শিকিব নোৱাৰিব। এই ভিডিঅ'টি সহায় হ'ব যিসকল ব্যক্তিয়ে পোনপ্ৰথমবাৰৰ বাবে প্ৰিচাইডিং অফিচাৰৰ দায়িত্ব লাভ কৰিছে, আৰু যিসকল ব্যক্তিয়ে পোনপ্ৰথমবাৰৰ বাবে বা ছেকেণ্ড টাইমৰ বাবে পলিং অফিচিয়েল হিচাপে নিযুক্তি লাভ কৰিছে, তেওঁলোকক উদ্দেশ্যিহে মই এই ভিডিঅ'টি প্ৰস্তুত কৰিছোঁ। আচলতে যোৱাকালি মই ডিউটি সম্পাদন কৰিলোঁ। তাৰপিছত একেবাৰে ফ্ৰেছ মাইণ্ড লৈ আজি এই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছোঁ, কাৰণ মই যদি এই ভিডিঅ'টো অহা ইলেকশ্যনৰ কাষত যদি বনাওঁ তেতিয়া হয়তো বহুত কথা পাহৰি যাম। সেইবাবে যি ফ্ৰেছ মাইণ্ডত আছে ষ্ট'ৰ হৈ সেইকেইটাই ক'বলৈ চেষ্টা কৰিম। যদি আপোনালোকে ফাৰ্ষ্ট পুলিং পৰিছে, ছেকেণ্ড পৰিব পাৰে, থাৰ্ড পৰিব পাৰে, ফ'ৰ্থ পৰিব পাৰে, আৰু কোনো স্থানত ফিফ্থলৈকে দিয়ে, ফিফ্থ পৰিব পাৰে, বা প্ৰিচাইডিং পৰিছে। আপোনালোকে যিয়ে নপৰক, আপোনালোক এটা টীমৰ মানুহ মানে হৈছে আপোনালোক হ'ল এটা টীম। গতিকে সেই টীম ৱৰ্কটো সদায় প্ৰথম মানে স্থানত হ'ব। নহ'লে বহুতে ভাবে যে মইতো ফাৰ্ষ্ট পুলিংহে, মোৰ কি কাম হ'ব, মই মোৰ কামকেইটা কৰিম। মই ছেকেণ্ড পুলিং হয়, মই ছেকেণ্ডৰ কৰিম, থাৰ্ডে সেইটো ভাবিব, ফ'ৰ্থে সেইটো ভাবিব, ফিফ্থে সেইটো ভাবিব, প্ৰিচাইডিঙেও ভাবিব যে মোৰ বাকী অন্যান্য মেম্বাৰক মোৰ দৰকাৰ নাই, মই মোৰ কাগজ পত্ৰৰ কামখিনি কৰিম, সিমানে। তেনেকুৱা যদি ভাবে, সেইটোৱে কিন্তু আপোনাৰ টীমৰ বাবে বিপদ মাতি আনিব। কাৰণ যদি আপোনাৰ পুলিং ষ্টেচনৰ সামগ্ৰী, ফৰ্ম ফিল আপ বা আপোনাৰ টীমে যদি সকলো তথ্য ভালকৈ ৰিচিভিং কাউণ্টাৰ বা ছাবমিশ্যন কাউণ্টাৰত যদি যোগান ধৰিব পৰা নাই, তেতিয়াহ'লে আপোনালোকক ৰিলিজ নিদিয়ে। যেতিয়ালৈকে মানে আপোনালোকে সকলো বস্তু নিয়াৰিকৈ তাত আৰু প্ৰস্তুত কৰি বা তেনেকৈ যদি ছাবমিট নকৰে, তেতিয়ালৈকে জমা নিদিয়ে, জমা নলয় তেওঁলোকে। এটা ল'ব, তাৰপিছত ক'ব যে এইবোৰ বস্তুবোৰ ডিছঅৰ্ডাৰ হৈ আছে, ক'ৰ ফৰ্ম ক'ত সোমাই আছে, ক'ৰ এনভেলপত ক'ৰ ফৰ্ম সোমাই আছে ঠিক নাই, ক'ৰ বস্তু ক'ত সোমাই আছে ঠিক নাই, তেনেকুৱা বহুতো কথা ক'ব পাৰে আপোনালোকক। গতিকে তাৰ পৰা বাচিবলৈ হ'লে এই কামটোৱে কৰিব। আপোনালোকে যিদিনাখন ইলেকশ্যন ডিউটিলৈ বুলি ৰাওনা হ'ব, সেইদিনাখন আপোনালোকে একৰ্ডিং টু এপইণ্টমেণ্ট লেটাৰ 7টা নহ'লে 6টা বজাত মাতিয়ে দিয়ে যে আপোনালোকে 6টা, 7টা নহ'লে 8টা বজাত আমুক স্থানত EVM আৰু অন্যান্য ইলেকশ্যনৰ লগত জড়িত মেটেৰিয়েল, ফৰ্ম আৰু যিমানবোৰ যি আছে আৰু সকলোবোৰ বস্তু ল'বলৈ কিন্তু ইমান বজাত উপস্থিত হ'ব লাগিব বুলি মানে এটা নিৰ্দেশ দিয়ে এপইণ্টমেণ্ট লেটাৰত। তাৰ আগৰ যদি মই কথা কওঁ, তেতিয়াহ'লে দুবাৰ ট্ৰেইনিং হয়। ফাৰ্ষ্ট এবাৰ হ'ব বহুত দিনৰ, মানে ইলেকশ্যনৰ প্ৰায় 1.5 মাহমানৰ আগত এবাৰ, তাৰপিছত ইলেকশ্যনৰ বোলে আৰু 20 দিনমান আছে তেতিয়া এবাৰ, আৰু ইলেকশ্যনৰ কাৰণে বোলে এসপ্তাহমান আছে তেতিয়া প্ৰায় গ্ৰুপ ট্ৰেইনিং দি দিয়ে, বা 10 দিন থাকে, গ্ৰুপ ট্ৰেইনিং দি দিয়ে। গ্ৰুপ ট্ৰেইনিঙত আপোনালোকৰ টিমমেটসকলক লগ পায়, আৰু সকলো টিমমেট লগত কথা চথা পাতি আপোনালোকে সেই দিনৰ বিষয়ে পাতিব পাৰে যে কেনেকৈ কামবোৰ কৰিম, কি কথা,
আৰু ট্ৰেইনিংটো খুব শ্ৰেষ্ঠি ল'ব, যিমান পাৰে ট্ৰেইনিঙত যিমান ডাউট আছে সেইবোৰ ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিব। যদি কিবা নতুন বস্তু পাইছে, ক'ৰবাত কিবা ডাউট আছে, বুজি পোৱা নাই, তেতিয়াহ'লে সেইটো ঠিক কৰাৰ মানে যত্ন তাতেই কৰি ল'ব। আৰু প্ৰায়ে এটা টীমত অভিজ্ঞ ব্যক্তি এজন হ'লেও থাকে, যদি এজনো নাথাকে তেতিয়াও ভয় খোৱাৰ প্ৰয়োজন নাই। গতিকে অন্য যিটো প্ৰিচাইডিং হেণ্ডবুক থাকে সেইটো পঢ়িব লাগে, আৰু লগত বহুতো ECI গাইডলাইন থাকে সেইবোৰ পঢ়িব লাগে। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ বিভিন্ন ভিডিঅ' থাকে সেইবোৰ চাব লাগে। অন্যান্য ইউটিউব চেনেলতো বহুতো ভিডিঅ' আছে সেইবোৰ চাব লাগে। এই কামবোৰবিলাক কৰিলে আপোনালোকে নিজৰ টিম মেম্বাৰক লগ পালে, এতিয়া ইলেকশ্যনৰ মানে যিদিনাখন ভোটিং হ'ব তাৰ আগদিনাখন ৰাতিপুৱাই আপোনালোকে যাব আৰু এতিয়া তো বিভিন্ন ঠাইৰ কাৰণে গাড়ী দি দিয়া হয়। বোলে আপোনাৰ যিটো ঘৰ মানে সেইটো খালি ছেইম ডিষ্ট্ৰিক্টত হ'ব লাগিব। ছেইম ডিষ্ট্ৰিক্টত হ'লে যদি 20-30 কিলোমিটাৰ, 50 কিলোমিটাৰ, 60 কিলোমিটাৰলৈকে গাড়ী দি দিয়ে, এইটো চৰকাৰী গাড়ী থাকে। গতিকে সেই গাড়ীতে আপোনালোকে আহিব পাৰিব। সেই গাড়ীটো কিন্তু যদি বোলে 7টাত পাবহিয়ে লাগে, তেতিয়াহ'লে 5টা মানত সেইটো গাড়ীটো আপোনালোকে ৰৈয়ে থাকিব। তো প্ৰায় পুলিচ ষ্টেচনৰ কাষে কাষে সেই গাড়ীবোৰ তেওঁলোকে দিয়ে, তাতে গৈ আপোনালোকে গাড়ীটো উঠিব লাগে। ফ্ৰী হয়, অনাও কৰে নিয়াও কৰে, দুটা কাম তেওঁলোকে কৰিব। আৰু লগত ইয়াত অহাৰ পিছত খানা পিনাও কৰে, চাহ বিস্কুটৰ ব্যৱস্থাও তেওঁলোকে সেইটো কৰি দিয়ে, নকৰা নহয়। তাৰপিছত আপোনালোকৰ বাবে মাননিও দিয়ে। 2024 চনলৈকে প্ৰিচাইডিং অফিচাৰসকলক 2850 টকাকৈ নেকি দিয়ে, 100 টকা খালি তাত কণ্টিনজেঞ্চি ফাণ্ড থাকে। তাৰপিছত ফাৰ্ষ্ট পুলিঙক 2000ৰ ভিতৰত দিয়ে চাগে। তাৰপিছত ছেকেণ্ড আৰু থাৰ্ডক অলপমান ছেমেই আৰু 1800 তেনেকুৱা কিবা এটা আছে, খুব মানে কমো নহয় খুব বেছিও নহয়, ভাল এটা এমাউণ্ট দিয়ে। সেই পইচাৰে আপোনালোকে তাত গৈ ফিল্ডত গৈ নিজৰ খানা পিনাৰ লগত জড়িত কামবোৰ কৰি ল'ব লাগে। আৰু মই এইবোৰ ক'ম বাৰু, মই কেনেকৈ কৰিছিলোঁ, মোৰ এক্সপিৰিয়েঞ্চহে মই শ্বেয়াৰ কৰিম। অ'কে, এতিয়া মই মোৰ কথালৈ আহোঁ। উজনি অসমৰ প্ৰায়বিলাক যিবোৰ পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি আছিল জেনেৰেল ইলেকশ্যনৰ বাবে বা হাউচ অফ দ্য পিপল বা MP ইলেকশ্যন, তাৰ ডেটটো আছিল 19 এপ্ৰিল, মানে বিহুৰ পিছতেই। আৰু তাৰ আগে আমাৰ গ্ৰুপ ট্ৰেইনিং হৈ গ'ল, তাৰপিছত ছিংগলকৈ ট্ৰেইনিং 2টা হৈ গ'ল, তেনেকুৱাকৈ হৈ গ'ল। তাৰপিছত 19 তাৰিখে ইলেকশ্যন হ'ব, মানে ভোটিং ডে'। তাৰপিছত 18 তাৰিখে এপইণ্টমেণ্ট লেটাৰ লিখি থোৱা আছে যে আমি আহি পাই যাব লাগে 7টা বজাত, তেনেকুৱাকৈ এটা লিখা আছে। তাৰপিছত প্ৰায় মানে আগদিনাখন ৰাতি গম পোৱা যায় যে আপোনাৰ পুলিং ষ্টেচনটো ক'ত, মানে কোনটো পুলিং ষ্টেচনত আপুনি মানে ডিউটি পৰিব, সেইটো প্ৰায় কৈ দিয়া যায়। আৰু আপোনাৰ ছেক্টৰ কোন হ'ব, ছেক্টৰ অফিচাৰ, যি মানে আৰু লগত কানেকশ্যন কৰি আপোনাৰ তথ্যসমূহ প্ৰেৰণ কৰি থাকে, জনেল কোন হ'ব, সেইটো প্ৰায় মানে উল্লেখ কৰি দিয়ে। কিন্তু যদি বোলে আগদিনাখন সেই ইনফৰমেশ্যনটো নোলাল, তেতিয়াহ'লে আপোনালোকে সেইদিনাখনে ৰাতিপুৱাই 7টা বজাত মাতিছে নহয়, বা 6টাত মাতে কিছুমানক, নহ'লে কিছুমানক 8টাত মাতে, তাতকৈ দেৰি নকৰে। প্ৰায় 7টাই ষ্টেণ্ডাৰ্ড টাইম হয়। 7টা বজাত মতাৰ পিছত যদি আপোনালোকে বোলে 6টাত গৈ পাই গ'ল, 5টাতে এইটো লগাই দিয়ে। 5টাত গৈ আপুনি আপোনাৰ যিটো গ্ৰুপ কোড পুলিং মানে এপইণ্টমেণ্ট লেটাৰত সেইটো লিখা থাকে, আৰু আপুনি এপইণ্টমেণ্ট লেটাৰটো মানে লৈ যাব। এপইণ্টমেণ্ট লেটাৰটো নিলেহে সেইটো চাইহে আপোনাক পুলিং ষ্টেচনৰ বিষয়ে মানে তেওঁলোকে মানে অৱগত কৰি সম্পূৰ্ণ মানে তথ্যসমূহ আপোনাক দিয়ে, মানে কি বস্তু, কি মেচিন, সেইবোৰ। আৰু বহুত ডাঙৰকৈ বেনাৰ লগোৱা থাকে, বহুত ডাঙৰ ফ্লেক্স। তাত আপুনি বিচাৰিব লাগিব যে আপোনাৰ যিটো গ্ৰুপ কোডটো ক'ত আছে, সেইটো বিচাৰি আপুনি গম পাই যাব যে আপোনাৰ ছেক্টৰ কোন, জনেল কোন, পুলিচ ছেক্টৰ কোন, আৰু আপোনাক কি গাড়ীত পঠিয়াব তেওঁলোকে। গাড়ীৰ ড্ৰাইভাৰো দিয়া থাকে। তাৰপিছত কিমান কিলোমিটাৰ দূৰ আপোনাৰ পুলিং ষ্টেচন সেইটোও কৈ দিয়া থাকে। তাৰপিছত আপোনাৰ চেণ্টাৰটোৰ নামো তাত থাকিব। তাৰপিছত চেণ্টাৰ মানে পুলিং ষ্টেচন যিটো নাম্বাৰ সেইটোও থাকিব, LACও থাকিব, মানে কোনটো সমষ্টিত পৰিছে আপোনালোকে সেইটো থাকিব। বহুত বস্তু তাত থাকে। তো সেইটো ফটো মাৰি ল'ব, ফটো মাৰি আৰু সকলো তথ্যটো লাভ কৰি ল'ব। তাৰপিছত সেই যিটো স্থানত আপোনাক মাতিব, তাত গৈ আপোনাক গম পাবই, তাত বিভিন্ন ধৰণৰ মানুহ অলৰেডি ৰৈয়ে থাকে। আপোনাৰ কাৰণে বহুত ডাঙৰ এটা প্লেচ থাকিব, তাত আপোনাৰ কাৰণে বহা জেগা থাকিব, আৰু আপোনাৰ বাবে ছিট সংৰক্ষিত হৈ থাকিব, আপোনাৰ মানে গোটেই গ্ৰুপৰ বাবে। আৰু সেইটো আপুনি চিনাকি, মানে সেইটো আপুনি গম পাব আপোনাৰ গ্ৰুপ কোডৰ দ্বাৰা, আপোনাৰ গ্ৰুপ কোডটো গম পাই যাব। গতিকে সেই গ্ৰুপ কোডতে গৈ ৰৈ থাকিব, বাকীবোৰকো মাতি দিব। আৰু 7টাত যদি মাতে, 8:30, 8টাৰ পৰা মানে মেটেৰিয়েল দিয়েই।
গতিকে যিমান জল্দি পাৰে সিমান মানে মেটেৰিয়েলবোৰ সংগ্ৰহ কৰি লোৱাটো ভাল কাৰণ যদি বোলে সোনকালে মেটেৰিয়েলবোৰ সংগ্ৰহ কৰিলে তাৰপিছত আকৌ মেটেৰিয়েলবোৰ আকৌ আপোনালোকে চালি জাৰি চাব লাগিব যে যিটো চেক লিষ্ট দিয়ে এটা সেই চেক লিষ্টৰ মতে 100টামান তাত প্ৰডাক্ট মানে বস্তু থাকে ফৰ্ম থাকিব এনভলপ থাকিব বহুত বস্তু থাকে অসংখ্য আৰু সেই বস্তুবোৰ আমি পাইছোঁ নে নাই এটাকৈ থাকে কিছুমান 12টা থাকিব 10টা থাকিব গোটেই গাল বস্তুকেইটা বোলে অ'কে পালে অ'কে পোৱাৰ পিছতহে আপোনালোকে বোলে অ'কে এতিয়া আৰু আমি আৰু পলিং ষ্টেচনলৈ যাব পাৰোঁ কিন্তু পলিং ষ্টেচনলৈ যোৱাৰ আগত আপোনালোকক খানা দিয়ে কুপন দিয়ে লাঞ্চ বুলি ক'ব লাগিব দুপৰীয়া আহাৰ দিয়ে সেই দুপৰীয়া আহাৰটো খাই তেতিয়া হয়তো আপোনাক ছেক্টৰ অফিচাৰজনেও কণ্টেক্ট কৰিব নহ'লে আপুনি গম পায়ে গ'ল তেওঁক আপুনি কণ্টেক্ট কৰক ছেক্টৰ অফিচাৰৰ লগত কথা পাতি জনাই আপুনি আপোনাৰ ড্ৰাইভাৰটোৰ লগত কথা পাতি যদি ছেক্টৰ অফিচাৰে এলাউ কৰে তেতিয়া আপুনি মানে আপোনাৰ পুলিং ষ্টেচনলৈ ৰাওনা হ'ব পাৰে যদি আপোনালোকে আহোঁতেই দেৰি কৰিলে তেতিয়া বস্তু লওঁতেও দেৰি হ'ব কাৰণ এটা কাউণ্টাৰত 16, 17, 20টালৈকে দি দিয়ে 20টা পুলিং ষ্টেচনৰ বস্তু তাত দিয়ে তাৰমানে আপুনি আহি পাইছে 11টা তাতকৈ আগত মানুহবোৰ ৰৈ আছে বস্তু ল'বলৈ কাৰণ বস্তুবোৰ দিবলৈও দেৰি কৰে কেতিয়াবা বিভিন্ন কাৰণত তো আপোনাৰ দান আহি পোৱা মানে 2টা বাজিব লাঞ্চ কেতিয়া কৰিব কেতিয়া বস্তু ৰিচেক কৰিব কেতিয়া ভেৰিফাই কৰিব কেতিয়া আপুনি ড্ৰাইভাৰক বিচাৰিব কেতিয়া আকৌ পুলিচো আৰক্ষী বিষয়াও দিয়ে 2জন কেতিয়া আৰক্ষী বিষয়াক লগ পাব কেনেকৈ কি কৰিব কেতিয়া যাব আপোনাৰ পুলিং ষ্টেচন বা কিমান দূৰ 1.5 ঘণ্টা লাগি যাব পাৰে 2 ঘণ্টা লাগি যাব পাৰে কোনোটো নদীও পাৰ হৈ যাব লাগে সেইটো এটা দিগদাৰ হৈ যায় তো বহুত এটা জটিল পৰিস্থিতি সেইবাবে যদি 7টাত মাতিছে 7টাত আহি যোৱাটো ভাল কথা আৰু মানে আপুনি অকল আহিলেও নহ'ব নহয় অকল প্ৰিচাইডিং আহিলে নহ'ব প্ৰিচাইডিঙৰ লগত তেওঁৰ লগত থকা অন্যান্য টিম মেম্বাৰ সকলো 7টাতে আহি পাই যাব লাগে খুব বেছি দেৰি কৰিলে আৰু 40 মিনিট 1 ঘণ্টা কৰিব লাগে দেৰি তাতকৈ বেছি দেৰি কৰিলে কিন্তু নিজৰে বিপদ মানে কিয় বিপদ কৈছোঁ যাওঁতে বোলে গাড়ী বেয়া হৈ গ'ল হ'ব পাৰে মেচিন বস্তু আৰু গৈ পাই আপোনাক ভাগৰ লাগিব আপুনি যিটো কাম এডভান্সলি কৰি থ'ব পাৰে ৰাতি এই কামবোৰ কৰিব নোৱাৰিব আৰু সেইদিনাখনে ইলেকশ্যনো চলি থাকিব ভোটিঙো চলি থাকিব সেইদিনাখনে আপোনাৰ অন্যান্য কামৰ বোজাও বাঢ়ি থাকিব তো আপুনি কোনো কাম ভালে কৰিব নোৱাৰিব আৰু তেনে কৰিলে সেইদিনাখন ভোট শেষ হোৱাৰ পিছত আকৌ বস্তুবোৰ ছাবমিট কৰোঁতে আপোনাৰ দেৰি হৈ যাব পাৰে আৰু ৰাতিপুৱাই যাব পাৰে নো ওৱান নোজ সেইটো নহ'বলৈ হ'লে এই মানে আগদিনাখনৰ পৰা ছিৰিয়াছ হৈ কামটো কৰিব লাগিব সেইটো মানে মাষ্ট আৰু মই 7টা বজাতে মাতিছিলেই তেতিয়া মই কৈছিলোঁ যে আমাৰ সকলো মানুহ যাতে আৰু 8টা বা 9টা মানে 9টা বজাৰ আগে আগে যাতে উপস্থিত হয় মোৰ যিমানবোৰ টিম মেম্বাৰ আছিল 3টা আছিল ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং আৰু মই প্ৰিচাইডিং তো আমি টোটেল 4জন গতিকে মই সকলোক এই কথাটো সোঁৱৰাই দিছিলোঁ মানে ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে যাতে সকলোৱে আহি পায় 9টা বজাৰ আগে আগে যদি মই আহি পাই গ'লোঁ আপোনালোক এজন আহিছে 10টাত আনজন আহিছে 11টাত আনজন আহিছে 12টাত আনজন আহিছে 3টাত তেতিয়াহ'লে আৰু সেই টিমটো আৰু প্ৰব্লেম হোৱাটো চিয়'ৰ তেনেকুৱা কিছুমান অভিজ্ঞ ব্যক্তিয়ে কৰিব পাৰে আপোনাক ক'বও পাৰে যে আমি বহুত ইলেকশ্যন ডিউটি দিলোঁ এইবোৰ একো কথা নহয় বস্তু দিওঁতে দেৰি লগাই যাব নিদিয়ে তেনেকৈ ক'ব পাৰে কিন্তু প্ৰট'কলে হয় গতিকে প্ৰট'কল ফ'ল' কৰিলে আমাৰ নিজৰে ভাল হয় সেইটো কৰিব আপোনালোকে কৰিব মানে তাৰপিছত 9টাত প্ৰায়বিলাক মানুহ আহি পাই গ'ল তাৰপিছত আৰু মই ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিঙক মই বহুৱাই ফাৰ্ষ্ট পুলিং আৰু থাৰ্ড পুলিঙৰ লগত মিলি আমি মানে কাউণ্টাৰলৈ গুচি গ'লোঁ যে ক'ত বস্তু দি আছে কি কথা তো তাত মানে গৈ গম পালোঁ যে অলৰেডি বস্তুটো 8টা মানৰ পৰা বস্তু বোলে দিয়ে আছে মানুহে লৈ আছে লৈ মানুহবোৰে হিচাপ কৰি আছে আৰু যদি অ'কে হৈ গ'ল তেওঁলোকে খানা চানা খাই পলিং ষ্টেচনলৈ বুলি ৰাওনাও হৈ গ'ল আৰু তেনে ব্যক্তিসকলে বহুত সোনকালে গৈ পলিং ষ্টেচন পালে আৰু তেওঁলোকৰ বহুত লাভ হ'ল কিয় লাভ হ'ল কাৰণ যিটো কাম মানুহে ৰাতি গৈ কৰে সেই কাম তেওঁলোকে দিনে পোহৰে শেষ কৰি পেলালে ৰাতিটো ধুনীয়াকৈ শুব পাৰিলে নেক্সট দিনাখন সোনকালে উঠিব পাৰিলে সোনকালে উঠাৰ কাৰণে বহুত কাম মানে তেওঁলোকৰ সহজ হৈ গ'ল ৰাতিপুৱা নহ'লে বহুত ৰাছ হয় কাৰণ আপোনাৰ পুলিচ থাকিব অন্যান্য টিম মেম্বাৰ থাকিব লগত কেতিয়াবা CRPF পাৰ্চনেল দিয়ে তেওঁলোক থাকিব হয়তো এটা মানে স্কুলতে 2টা বা 3টা বা 4টাকৈ চেণ্টাৰ থাকিব পাৰে মানুহ বহুত জঞ্জাল হ'ব তো লেট্ৰিন বাথৰুম পানী সমস্যা হ'ব পাৰে গতিকে সেইটো নহ'বলৈ হ'লে আগতীয়াকৈ কৰিব লাগিব আগতীয়াকৈ কৰিলে আৰু এইবোৰ সমস্যা কমি যাব তেতিয়া তো মোৰ কি হ'ল মই সেইটো কৈছোঁ যে মই বস্তু পাতি ল'লোঁ তো মই যিহেতু 9:30 মানতহে তাত গৈ পালোঁ তেতিয়ালৈ দেখিলোঁ যে অলৰেডি মানে 5জনমান মানুহ লাইনত লাগি আছে তেওঁ বস্তু লৈ আছে কাৰণ বস্তু লওঁতেও বহুত দেৰি লাগে লাহে লাহে বস্তুবোৰ দিয়ে লাহে লাহে বস্তুবোৰ ভেৰিফাই কৰে দিয়ে তো সেইটো কওঁতে মোৰ দান আহি পোৱা মানে মোৰ
মই 9:30 অহা মানুহ 10:30 11টা মানে বাজি পাৰ হৈ গ'ল। মোৰ বস্তু চস্তু লোৱা মানে 12টা বাজিলে এতিয়া বস্তু চস্তু লৈ 12টা বজাৰ পিছত মেচিন চেচিন দাঙি এটা ভাল জেগা বিচাৰি বহিলোঁ। বহি মেলি আৰু গোটেই মেলিলোঁ বজাৰ মেলি চেকলিষ্টটো চালোঁ আৰু 100টা বস্তু যিটো প্ৰদান কৰিছে তেওঁলোকে সেই বস্তুকেইটা মই পাইছোঁ নে নাই সেইটো ভেৰিফাই কৰিলোঁ। ভেৰিফাই কৰাৰ পিছত মই পালোঁ বাৰু আৰু চবেই পালোঁ। গতিকে যদি আপুনি পোৱা নাই তেতিয়াহ'লে পুনৰ আপুনি গৈ পিনি কাউণ্টাৰত ক'বগৈ লাগিব মই এই বস্তুটো নাই পোৱা। কেতিয়াবা হৈ যায় এই ফৰ্মটো মই নাই পোৱা, এই বস্তুটো পোৱা নাই, তো সেইটো ক'ব লাগিব। যদি নকয় আকৌ পিছত আপোনাৰ পুলিং ষ্টেচনত কোনে আপোনাক সেই বস্তুটো দিব। আৰু সেইটো চেকলিষ্টটো সেইবাবেই দিয়া হয় যাতে আপুনি মানে চেক কৰি লয়। সেইটো চেক কৰোঁতে মানে কমেও 1.5 ঘণ্টামান লাগিল। লাহে লাহে কৰি আছোঁ বহুত দিগদাৰ হয়। কৰি আছোঁ কৰি আৰু 11টামান বাজি গ'ল আৰু 1:30 বাজি গ'ল আৰু খানা খাওঁতে 2টা বাজিলে। 2টা বজাৰ পিছত মই ড্ৰাইভাৰজনক ফোন কৰিলোঁ যে আমি 2:30ত যাম। ড্ৰাইভাৰজনক মই ক'লোঁ যে 2:30ত আমি ওলাম আৰু তাৰপিছত তেওঁ ক'লে অ'কে আহক। তাৰপিছত আৰু ফিল্ডৰ ছেক্টৰ অফিচাৰক জনালোঁ কথাটো যে আমি 2:30 ওলাম আৰু ছেক্টৰ অফিচাৰে ক'লে যে ঠিক আছে যাওক আপোনালোকে, আৰু খালি ৰাস্তাটো চিনি পায় নাই তেনেকৈ ক'লে। ৰাস্তাটো চিনি যদি নাপায় মোক জনাই দিব, ড্ৰাইভাৰজনৰ মই কথা পাতি ৰাস্তাটো জনাই দিম তেনেকৈ তেওঁ ক'লে। কিন্তু ছেক্টৰ অফিচাৰ কিছুমান অলপমান মানে বেছি ষ্ট্ৰিক্ট থাকে। কিছুমানে ক'ব পাৰে যে এতিয়া যাব নালাগে, একেলগেহে পুলিং পাৰ্টি যাব। তো এজন ছেক্টৰ অফিচাৰ আণ্ডাৰত প্ৰায় 10টা 12টা মানে পুলিং ষ্টেচন থাকে। গোটেইকেইটা যদি একেলগে যায় বিৰাট ভিৰ হ'ব, বিৰাট জাম লাগি যাব। সেইটো হ'লেতো মানে মূৰৰ কামোৰণি হ'ব। গতিকে কিছুমানে ক'ব পাৰে আপোনাক, কিছুমান ছেক্টৰ অফিচাৰে যে য'ত খালি আপুনি আপোনাৰ ৰিস্কত নিজৰ ৰিস্ক লৈ যাওক, পিছত কিবা হ'লে মোক নক'ব, তেনেকৈ ক'ব পাৰে। কিন্তু দেই তেনেকৈ ক'লে আপুনি আৰু বেলেগটো ৰাস্তা নাই আৰু আপুনি আৰু তেওঁৰ মতে চলিবই লাগিব। তেনেকৈ কৰিব আৰু যদি নিজৰ বিবেকেৰে আৰু কাম কৰিব আৰু পৰিস্থিতি চাই। তো মোৰ কথালৈ আহোঁ, মই বস্তু চস্তু ল'লোঁ, লৈ মেলি আৰু আমি আৰু দাঙি কৰি গাড়ী ফিল্ডলৈ গ'লোঁ। গাড়ী ফিল্ডলৈ গৈ পিনে আমি দেখিলোঁ যে তাত আৰু অসংখ্য গাড়ী আছে। আমাৰ গাড়ী আমি ফোন নম্বৰ পায়ে গৈছিলোঁ। আমি তাত গাড়ী নম্বৰো লিখা থাকে, সেইটো পাই গ'লোঁ, কণ্টেক্ট কৰিলোঁ তেওঁক। কিন্তু মোৰ মানে অলপ প্ৰব্লেম হৈ গ'ল তাত গৈ। ট্ৰান্সপৰ্ট চেলত আমি গৈ গম পালোঁ যে আমাৰ বাবে যিটো গাড়ী ৰাখিছিল সেই গাড়ীটো কিন্তু বেলেগ টিম এটালৈ গুচি গ'ল। তাৰ কাৰণটো হ'ল বোলে প্ৰিণ্টিং মিষ্টেক হৈছিল। যিটো ফ্লেক্স বা যিটো তেওঁলোকে পোষ্টাৰ বনাই থৈছিল, সেই পোষ্টাৰত আমাৰ যিটো গাড়ী নম্বৰ লিখিছিল বা আমাৰ যিটো ড্ৰাইভাৰ নম্বৰ লিখিছিল সেয়া বোলে ৰংলি প্ৰিণ্ট হ'ল। সেই কথাটো তেওঁলোকে আমাক জনোৱাত দেৰি হৈ গ'ল, আমাক নজনালে মানে তেওঁলোকে। আমি তাত গৈ পিছতে আমি গম পালোঁ যে এনে পৰিস্থিতি হ'ল। তো লগালগ ক'লোঁ যে এইটো ঠিক কৰক। তেতিয়া তেওঁলোকে পুনৰ নতুন গাড়ী এটা বনাই দিলে। কিন্তু তেতিয়ালৈ প্ৰায় আৰু 1 ঘণ্টামান সময় গুচিয়ে গ'ল। তেতিয়া নতুন ড্ৰাইভাৰজনৰ লগত কথা চথা পাতি বস্তু চস্তু ঠিক কৰি ভৰাই মেলি আমি যাব ওলাইছোঁ। তেতিয়া দেখিছোঁ যে অলৰেডি বহুত মানুহ গুচি যোৱাৰ কাৰণে মানে গোটেই ৰাস্তাত লাইন, বহুত দীঘলীয়া লাইন সেইটো নেভাঙে। তাৰো এটা ছিষ্টেম আছে, সেই ছিষ্টেমতে গাড়ীবোৰ যায়। য'তে ত'তে মানে গাড়ীবোৰ নাযায়, মানে নিজৰ শ্বৰ্টকাট ৰাস্তাৰে গাড়ীবোৰ বুলি নাযায়। মেপ থাকে, সেই মেপটোৱে ফ'ল' কৰিব লাগে। ৰৈ আছোঁ আৰু ৰওঁতে ইয়াতে 4টা বাজিলে। এই ফিল্ডতে 4টা বাজিলে। 4টা আৰু তেতিয়ালৈকে কিন্তু যিবোৰে বহুত সোনকালে আহিছিল, সোনকালে কাম কৰিছিল, আমি ইয়াতে আমাৰ 4টা বাজিলে, তেওঁলোক 4টা বজালৈকে তেওঁলোকৰ ফৰ্ম মানে যিবোৰ কাম এডভান্স লিভ কৰিব লাগে সেইবোৰ কাম তেওঁলোকে 4টাত শেষ কৰিলে। ৰাতি খাই বৈ আড্ডা মাৰি কথা পাতি শুই গ'ল। ৰাতিপুৱা সোনকালে উঠিলে আৰু নেক্সট কামো হৈ গ'ল, মানে ভালকৈ হৈ গ'ল আৰু তেনেকুৱা পৰিস্থিতি হৈ গ'ল। গৈ আৰু তাৰপিছত আৰু লানি চানি ছিঙি, ড্ৰাইভাৰজন ভাল আছিল আৰু তেওঁ মানে অলপমান কৌশল ইউজ কৰি আৰু আগবাঢ়ি গৈ আমি আমাৰ গন্তব্যস্থান 1 ঘণ্টাৰ পিছত 5টা মানে বাজু হৈছে আৰু তেতিয়া গৈ আমি পালোঁগৈ আমাৰ পুলিং ষ্টেচন। তাত গৈ আমি প্ৰথমতে BLOক লগ পালোঁ। BLO, তাৰপিছত গাঁওবুঢ়া আৰু পুলিং এজেণ্টো আহিল আমাক লগ কৰিবলৈ, পুলিং এজেণ্ট আৰু বিভিন্ন গাঁৱৰ ৰাইজ, তেনেকৈ ইলেকশ্যনৰ লগত জড়িত মানুহ আৰু গাঁৱৰ লগত জড়িত বিভিন্ন ব্যক্তি সেইবোৰ আহিলে। আৰু আমাৰ প্ৰিচাইডিং গাইডবুকত লিখা আছে যে কোনো কাৰণতেই লোকেল মানুহৰ হস্পিটেলিটি আমি গ্ৰহণ কৰিব নালাগে আৰু কোনো কাৰণতে আমাৰ গাড়ী যিমান যি হ'লেও আমাৰ গাড়ীৰ বস্তু মানে আমাক যিটো গাড়ী দিয়া হৈছে সেই গাড়ী আমি ব্যৱহাৰ কৰিম আৰু মেচিন যাতে আমি বেলেগ গাড়ীতে লৈ যাব নোৱাৰোঁ, সেইটো আমাক কোৱা হৈছে।
তেনেকৈ আমি গৈ পালোঁ আৰু আমি স্কুলত গৈ স্কুল পঢ়িছিল আমাৰ চেণ্টাৰ সেই চেণ্টাৰ পুলিং ষ্টেচনৰ কাষৰ মানে অঞ্চলত থকা মানুহ বা আশে পাশৰ মানুহৰ ঘৰত গৈ কথা চথা পতা বা তেওঁলোকে মাত বোল কৰিলেও যোৱা আমি সেইবোৰ নকৰিলোঁ লগালগ আৰু তাত গৈ পায়ে চাহ তাহ অলপ দিলে আৰু গাঁৱৰ লগত অলপমান কথা বিএলৰ লগত অলপ কথা পাতি আৰু অলপমান আৰু গাঁৱৰ বিষয়ে জানি কেতিয়া কি হয় সেইবোৰ জানি মেলি আৰু মই ক'লোঁ যে আৰু এতিয়া বেছি দেৰি নকৰোঁ কাৰণ অলৰেডি বহুত দেৰি হৈ গ'ল সেইকাৰণে এতিয়া কি কৰোঁ ডাইৰেক্ট আমি আমাৰ পুলিং ষ্টেচনত সোমাই বস্তুবোৰ ঠিক ঠাক কৰি বস্তুবোৰ উলিয়াই প্ৰিচাইডিং অফিচাৰৰ যিবোৰ কাম আৰু অন্যান্য পুলিং অফিচাৰৰ যিবোৰ কাম সেইবোৰত লাগি যাওঁ মই ওলাই মেলি গোটেই কাপোৰ চাপোৰ চেঞ্জ কৰি আৰু ডাইৰেক্ট টেবুল এটা ঠিক কৰি গোটেই বস্তুবোৰ উলিয়াই এটাৰ পিছত এটা ফৰ্মবোৰ উলিয়ালোঁ ফৰ্মবোৰ উলিয়াই তাত খামে ভৰাই গ'লোঁ আৰু কিছুমান ফৰ্ম যিবোৰ মানে অনবৰতে লাগিয়ে থাকিব সেই ফৰ্মটো মানে ছেপাৰেট কৰি থ'লে যিবোৰ ফৰ্ম বহুত ইম্পৰ্টেণ্ট হয় যেনে প্ৰিচাইডিং অফিচাৰ ডায়েৰী মক প'ল চাৰ্টিফিকেট ডিক্লেৰেশ্যন বিফ'ৰ দ্য প'ল আফটাৰ দ্য প'ল PS005 ভোটাৰ টাৰ্ণৰ ৰিপৰ্ট ভিজিট শ্বীট তাৰপিছত পুলিং এজেণ্টসকলৰ এণ্ট্ৰি পাছ তেওঁলোকৰ এপইণ্টমেণ্ট লেটাৰ তেওঁলোকে নিজে এপইণ্টমেণ্ট লেটাৰ দিয়ে আপুনি সেইটো একচেপ্ট কৰিব লাগে তেওঁলোকৰ মানে মুভমেণ্ট শ্বীট আৰু অন্যান্য বহুত 17C ফৰ্ম 17A ASD লিষ্ট বহুত অসংখ্য মানে যিবোৰ ফৰ্ম হয় সেইবোৰ উলিয়ালোঁ সেইবোৰ উলিয়াই খামে ধুনীয়াকৈ ফিটিং কৰি থ'লোঁ তাৰপিছত এইবোৰ কামত মোক যথেষ্ট সহায় কৰিলে আমাৰ ফাৰ্ষ্ট পুলিঙে আৰু ছেকেণ্ড পুলিঙো বহুত সহায় কৰিছে থাৰ্ডো এনেকুৱা বহুতে ভাবে যে থাৰ্ডে একো নাজানে আৰু জানিব প্ৰয়োজন নাই বুলি ভাবে কিন্তু মোক থাৰ্ড পুলিঙে তেওঁ বহুত এক্টিভ মানুহ তেওঁ মেচিনৰ বিষয়েতো বহুত জ্ঞান আছে গতিকে মেচিনৰ টাইমতো বহুত সহায় কৰিছে তো সেইবাবে মই কওঁ যে টিমৱৰ্ক হ'লে কাৰো প্ৰব্লেম নহয় অকল বোলে মোৰ কামটো বেলত ইছ্যু কৰা ভোটাৰ শ্লিপটো লোৱা তেনে আৰু চিয়াহী লগোৱা তেনে মাইণ্ডছেট ল'লে কিন্তু নহ'ব আপোনাৰ কাম কিন্তু ৰৈ যাব আৰু আপোনাৰ ৰিলিজো নহ'ব টাইমমতে তাৰপিছত ধুমাধুম বস্তুকেইটা ঠিক ঠাক কৰি যি ফৰ্মত মোৰ চাইন থাকে সেইকেইটা ধুমাধুম চাইন মাৰিছোঁ ডিষ্টিংগুইচিং মাৰ্ক মাৰিছোঁ ডিষ্টিংগুইচিং মাৰ্ক মাৰিছোঁ অসংখ্য চাইন এটা ফৰ্মতে আপোনাৰ 4-5টা চাইন থাকে গোটেই চাইনটো মাৰিলোঁ ডিষ্টিংগুইচিং মাৰ্ক মাৰিলোঁ এনভলপবোৰ ফিল আপ কৰিলোঁ যিবোৰ ফৰ্ম প্ৰি ফিল আপ কৰিব পাৰি সেইবোৰ ফিল আপ কৰিলোঁ গোটেই কৰি 9টামান বাজি গ'ল 5:30টা মানৰ পৰা বহিছোঁ আৰু তাৰে মাজত অলপমান গৈ বাহিৰ চাহিৰো কৈছোঁ কিন্তু কাম পূৰা কৰি আছোঁ 9টামান বজাত খানা পিনা ঠিক হ'ল খানা পিনাৰ দায়িত্ব মই ফাৰ্ষ্ট পুলিঙক ক'লোঁ তেওঁ আকৌ আমাৰ আৰক্ষী বিষয়াৰ লগত কথা পাতি সিহঁতে ঠিক কৰিলে খানাটো তেওঁলোকে কৰিলে আমাৰ আৰক্ষী বিষয়াসকলো বহুত ভাল আছিল গতিকে তেওঁলোকে এইটো ঠিক কৰিলে নহ'লে কিছুমান আৰক্ষী বিষয়া থাকে তেওঁলোকে মানে কয় যে আমাৰ দায়িত্ব অকল সুৰক্ষা মানে অলপমান মেইনটেইন কৰা আমি সেইটোৱে কৰিম বাকী আমি সহায় কৰিব নোৱাৰোঁ কিন্তু তেওঁ সেইটো তেনেকুৱা নাছিল খুব কম থাকে তেনেকুৱা তেওঁ সেই কামটো কৰি দিলে আৰু খানা পিনা হৈ গ'ল ৰেডি হৈ গ'ল চবেই পইচা তুলি দি দিলে তেওঁ আৰু তেনেকুৱা হৈ গ'ল তাৰপিছত ছেক্টৰ আহি কথা চথা পাতিলে আৰু তেওঁ মানে যিটো পইচা থাকে মানে ফাৰ্ষ্ট পুলিঙৰ পইচা ছেকেণ্ড পুলিঙৰ থাৰ্ডৰ কণ্টিনজেঞ্চি ফাণ্ড প্লাছ প্ৰিচাইডিঙৰ পইচা সেইটো তেওঁ দিলে চাইনটো কৰি তেওঁ গুচি গ'ল তাৰপিছত আৰু মোৰ তেতিয়ালৈকে যিমান ফৰ্মত ফিল আপ কৰিব লাগে যিমান এনভলপত চিল মাৰিব লাগে মানে ডিষ্টিংগুইচিং মাৰ্কটো যিমান এনভলপ ফিল আপ কৰিব লাগে যিমান এনভলপত ফৰ্ম ভৰাব লাগে যিমান লিখালিখি কৰিব লাগে চব লিখি চেচ দিলোঁ এইটো মই ক'লোঁ ফাৰ্ষ্ট পুলিঙে বহুত সহায় কৰিছে গতিকে ফাৰ্ষ্ট পুলিঙৰ সেইটো যদিও তেওঁৰ কাম নহয় তেওঁ সেইটো কৰিছে আৰু তেওঁ কৰাৰ বাবেহে মানে কামটো নিয়াৰিকৈ হৈ গ'ল কাৰণ অকল যদি প্ৰিচাইডিঙৰ সেই কামটো যদি এৰি দিয়ে তো প্ৰিচাইডিঙৰ নেক্সট দিনো একেদশা হ'ব তাৰমানে গোটেই টিমটোৰে প্ৰব্লেম হ'ব কৰি আছোঁ তাৰপিছত খানা পিনা খাই আৰু বৰ বিশেষ কাম নাথাকিল তাৰপিছত শুব লাগে কিন্তু তেতিয়ালৈ মানে প্ৰায় 10:30 বাজি গ'ল মই ভাবিলোঁ আৰু কিবা আছে নেকি আকৌ বস্তু ঠিক কৰিলোঁ বস্তু খুচুৰিলোঁ ক'ৰবাত কিবা থাকি গ'ল নেকি খুচুৰোঁতে মেলোঁতে কৰোঁতে প্ৰায় মানে আৰু ফাৰ্ষ্ট পুলিঙৰ নিজৰ যিটো কাম আছিল তেওঁ যিটো এডভান্সকৈ কৰি থ'ব পাৰে তেওঁ সেইটো কৰিলে ছেকেণ্ডেও কৰিলে থাৰ্ডেও কৰিলে চবেই নিজৰ কামত লাগি গ'ল এইবোৰ কৰোঁতে মেলোঁতে 12টা বাজিলে আৰু এই 12টা বজাৰ মূল কাৰণটো মই ক'লোঁ নহয় মানে কি হ'ল মানে ৰাতিপুৱা অহাটো বাৰু অলপ দেৰি হ'ল প্লাছ আৰু বস্তু লোৱা দেৰি হ'ল অহা দেৰি হ'ল চবফালে মানে দেৰি হৈ গ'ল আৰু আমাতকৈ মানে আমাৰ কাষৰ যিটো মানে পুলিং টিম আছিলে আমাৰ চেণ্টাৰ এটা স্কুলত 2টা চেণ্টাৰ আছিলে তো তেওঁলোকে সোনকালে আহিল তেওঁলোক মানে ইয়াত 2টামানতে পাই গ'ল 2টামানত কোৱা নাই তেওঁলোকৰ 7:30-8টাতে কাম ফিনিছ হৈ গ'ল মানে তেওঁলোকৰ তো সেই তেওঁলোকৰ ধুনীয়াকৈ কাম হৈ গ'ল ফিনিছ হৈ গ'ল মোৰতো নাই হোৱা মইতো কৰি আছোঁ তেওঁলোক শুই গ'ল তো মই বাহিৰ গৈছোঁ মই দেখিছোঁ যে তেওঁলোক শুই আছে তাৰপিছত আৰু আমি আৰু 12:30 শুব লৈছোঁ আৰু কথা চথা পাতি শুব লৈছোঁ টোপনি যোৱা মানে 1টা বাজিলে
তাৰপিছতে সাৰ পালোঁ 3:30 পেচাব কৰিব গৈছোঁ। তেতিয়া মই দেখিছোঁ আমাৰ কাষৰ পুলিং টিমটো শুই উঠি বাহিৰ চাহিৰ গৈ কিছুমানে গা ধুইছে, কি কৰিছে, তেওঁলোক ৰেডি। আৰু আমাৰ আকৌ মই আৰু কোনো নুঠা দেখি মই শুই থাকিলোঁ। তাৰপিছত আকৌ ফাৰ্ষ্ট পুলিঙে মোক জগাই দিলে 4টা বজাত, উঠক বুলি, দেৰি হৈছে। তেতিয়া আৰু উঠিলোঁ, উঠি আৰু তেতিয়া মই কৈছিলোঁ টয়লেটৰ প্ৰব্লেম, এটাই টয়লেট 2টা টিম, যদিও ফাৰ্ষ্ট মানে আমাৰ কাষৰ পুলিং টিমে জল্দি কাম কৰাৰ কাৰণে বাৰু সহজ হ'ল। নিজৰ আৰু যিবোৰ কৰিব লগা আছে বাহিৰ যোৱা সেইবোৰ কৰি মেলি কাপোৰ পিন্ধি আৰু গা ধোৱাটো নহ'ল, লাগি গ'লোঁ কামত। লাগি গ'লোঁ, পুলিং এজেণ্টসকলক ফোন কৰিলোঁ যে আপোনালোক মই তেওঁলোকক আগদিনাখনে কৈছিলোঁ যে 5টাত আহি পাই যাব। এজন আহি পাইছিল আৰু এজন অহা নাছিল, তেওঁক জনালোঁ ফোন কৰি বেলেগ পাৰ্টিৰ, জনাই মেলি তেওঁ আহি পালে। আহি পাই আৰু আমি আৰু এতিয়া মক পলৰ কাৰণে লাগি গ'লোঁ। মক পলালতো গোটেই টিমটোৱে সহায় কৰিছে। মোৰ মক পলৰ কামটো প্ৰিচাইডিঙৰ দায়িত্ব হয়, কিন্তু তথাপিও ছেকেণ্ড পুলিং, ফাৰ্ষ্ট পুলিং, থাৰ্ড পুলিঙে লিড লৈছে তেওঁলোকে, কাৰণ মোৰ এইবোৰ লিখা মেলা কাম ধেৰ, মানে মৰ্ণিঙতো মোৰ বিফ'ৰ দ্য পল, আফটাৰ দ্য পল এইবোৰ মানে কাম থাকে, ডিক্লেৰেশ্যনৰ মক পল এইবোৰ লিখি মই সেইবোৰ কৰাত লাগিলোঁ। তাৰপিছত হৈ গ'ল। সেইটো হৈ যোৱাৰ পিছত 50টা ভোট দিয়া হ'ল, ইনক্লুডিং 9টা। দিয়াৰ পিছত আৰু কি কৰিলোঁ ধুনীয়াকৈ আৰু এতিয়া আৰু হৈ গ'ল। তেতিয়ালৈ মানে আমি 5:30 আৰম্ভ কৰিছিলোঁ মক পল। 90 মিনিটছৰ আগত, একচুৱেল ভোটৰ 90 মিনিটছৰ আগত কামটো কৰিব লাগে, মানে মক পলটো। তো 5:30 কৰিছিলোঁ, 6:30লৈকে আমাৰ কামেই শেষ। মানে আমাৰ একোৱে কাম নাই, চিলিং টিলিং কৰি শেষ হৈ গ'ল। চিলিং কৰিলোঁ, চিলিং কৰা মানে গম পাই গ'ল, চিম্পল প্ৰচেছ, খুব টান নহয়। এড্ৰেছ টেগ, স্পেচিয়েল টেগ এইবোৰ আগদিনাখনে লিখি থৈছিলোঁ, আৰু লগত যিটো মানে কিবা থাকে ৰছীটো লগাই থৈছিলোঁ, ডিষ্টিংগুইশ্বিং মাৰ্ক মাৰি থৈছিলোঁ, চাহ উলিয়াই থৈছিলোঁ। তো তাত ধুনীয়াকৈ আৰু মাৰি মেলি অ'কে হৈ গ'ল। এতিয়া আৰু মেচিনটো অন কৰি থৈছোঁ। তাৰপিছত যিবোৰ পুলিং এজেণ্ট আছিল তেওঁলোকক জনালোঁ, তেওঁলোক তাতে আছিল বাৰু লগতে, আৰু আকৌ টোটেল বটনটো টিকি মানে পিটিকি দেখালোঁ। CRCটো আগত কৰাই আছিল, সেইটো কৈয়ে তেওঁলোকো আছিল তেতিয়া, সেইটো দেখালোঁ। চব অ'কে হৈ গ'ল। এতিয়া আৰু আধা ঘণ্টা আছে একচুৱেল পলৰ কাৰণে ৰৈ আছোঁ। তেতিয়া ছেক্টৰৰ অফিচাৰে ফোন কৰিছিল, মই ক'লোঁ যে আমাৰ এনেকৈ হৈ গ'ল, ৰৈ আছোঁ। আৰু তাৰপিছত ৰৈ আছোঁ, কেতিয়া হ'ব, 7টা বাজি গ'ল, মানুহ আহি ৰৈ আছে। মানুহটো কিছুমান জেগাত বহুত জল্দি আহে, যদি আপুনি অলপমান মানে আদিবাসী অঞ্চলত পৰে, য'ত টি ট্ৰাইব বুলি কয়, সাধাৰণতে টি ট্ৰাইব বুলি ক'লে ভুল হয়, তেওঁলোকৰ মানুহ হ'লে বহুত জল্দি আহে তেওঁলোক, কাৰণ তেওঁলোক বাগানলৈ বুলি ওলাই যায়, তেনেকুৱা। তো ৰৈ আছোঁ। তো দেখিলোঁ যে খুব বেছি মানুহ নাই, 50জনমান মানুহ ৰৈ আছে। তাৰপিছত আমি লাগি গ'লোঁ কামত। মানে 7টা বজাৰ লগে লগে আৰু এনাউন্সটো কৰিলোঁ যে ভোট আৰম্ভ হ'ব। মোবাইল চোবাইল নিব নোৱাৰে কোনেও, এইবোৰ কথা জনাই মেলি আৰু ৰেকৰ্ড কৰিব নোৱাৰে। আৰু সেইটো সময়তে গম পালোঁ যে আমাৰ চেণ্টাৰতে CCTVও দিয়ে, কিছুমান চেণ্টাৰতে দিয়ে, চবত নিদিয়ে। মই ফাৰ্ষ্ট টাইম কাৰণে পাইছিলোঁ। তো CCTV মানে ইনষ্টল কৰা হৈ গ'ল তাত, সেইটো মোক জনালে। তাৰপিছত আৰু আমাৰ কাম চলি আছে, ভোটিং আৰম্ভ হৈ গ'ল। তো 1 ঘণ্টাত পিছত মানুহ বাঢ়ি গ'ল, 110জন মানে 1 ঘণ্টাত ভোট দিয়াই দিলে। আমাৰ পলিং পাৰ্টি বহুত ফাষ্টলি কাম কৰিলে, ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং ধাৰাসাৰ কাম কৰি গ'ল। মই ইয়াত বহি মোৰ কাম কৰিলোঁ, পুলিং এজেণ্টৰ চহী ল'লোঁ, তেওঁলোকৰ বহুত চহী থাকে, গোটেই চহী ল'লোঁ। তাৰপিছতে অন্যান্য ফৰ্ম ফিল আপ কৰিলোঁ, মক পল চাৰ্টিফিকেটৰ কিবাকিবি যিবোৰ কাম আছে, মক পলৰ লগত জড়িত কাম কৰিলোঁ, যিমান যি আছে চব কামটো কৰিলোঁ। তো মোৰ কাম কৰি মোৰ মানে প্ৰায় 9টা-10টা বজাত মোৰ মানে যিবোৰ কাম থাকিব লাগে সেইবোৰ কাম কৰি শেষ। তাৰপিছত আৰু চাইছোঁ মানুহ আহি আছে, মই বিশেষ কৰা নাই, মই জাষ্ট মানুহবোৰক আৰু অলপ ইনষ্ট্ৰাকশ্যন দিছোঁ, কোনোবাই ভোট দিবলৈ প্ৰব্লেম হৈছে তেওঁলোকক যিটো নিয়ম আৰু নিয়ম মতে অলপ শিকাই দিছোঁ বাহিৰতে, তেনেকুৱা কৰিলোঁ। তেনেকুৱা আৰু অলপমান ইফাল সিফাল কৰি আছোঁ। তাৰপিছত আৰু মানুহটো লানি নিচিঙা আহি আছে 12টা বজালৈকে আমাৰ 400 মানুহে ভোট দি দিলে। কিছুমান জেগাত মানে বাঢ়িবও পাৰে। আমাৰ তাত টোটেল ভোট আছিল 7, 8, 9, আৰু মানে 400 মানুহ আহি পাই গ'ল। বাকী মানুহবোৰ নাহে, খুব শ্ল'কৈ আহিছে, 1, 2, 10, 20টা মাজে মাজে আহে। তাৰপিছত সেইটো সময়তে ফাৰ্ষ্ট পুলিং বাহিৰ যাবলগীয়া হ'ল, তেওঁৰ জেগাত মই বহি দিলোঁ। আৰু তেওঁ আকৌ আহিল, তেওঁৰ কাম তেওঁলোকে কৰি থাকিলে। মই ৰৈ আছোঁ, মোৰতো বেলেগ কাম নাই। মাজে মাজে চাইছোঁ কিবা কাম আছে নেকি, নাই কাম, ৰৈ আছোঁ আৰু। কাৰণ বাকী কামবোৰ মানে আকৌ সেই মাজে মাজে 2 ঘণ্টাৰ মূৰে মূৰে ছেক্টৰ অফিচাৰক ভোটিং পাৰ্চেণ্টেজ মেল ফিমেল কিমান হয় সেইটো দিব লাগে, সেইটো হিচাপটো দি থাকিলোঁ। সেইটো দি আৰু সেইটো তেওঁ মানে হোৱাটছআপ যোগেও দিব লাগে, পাৰে মানে টেক্সট যোগে দিব পাৰে, তেওঁ ফোনো কৰে, সেইটো মতে খুৱাই থাকক। কোনোবা যদি আহিছে ভিজিট চিটত চাইন মৰোৱাইছোঁ, সেইটো কৰি আছোঁ, প্ৰিজাইডিং অফিচাৰ ডাইৰেক্ট ভৰাইছোঁ, আৰু সেইটো তাৰপিছতো বেলেগটো কাম নাই, আৰু ৰৈ আছোঁ। আৰু মোৰতো বিশেষ কাম নাই, আৰু মোৰ কামখিনি হৈ গ'ল, কাৰণ মই ৰাতিয়ে বহুতখিনি কৈ দিলোঁ। মই যদি ৰাতি নকৰা হ'লে আজি মোৰ এইটো দশা হ'লহেঁতেন, মানে দুপৰীয়া, আৰু প্লাছ মোৰ সেই জমা দিওঁতেও দশাটো বেয়া হ'লহেঁতেন।
তাৰপিছত আৰু এটা দুটা তিনিটালৈকে আমি ৰৈ আছোঁ, মানুহ খুব কম আহিছে, মাজে মাজে মানুহ নাইকিয়া হৈ গৈছে, অহাই নাই। তেনেকৈ কৰি মেলি 4টামানলৈকে চাইছোঁ যে মানুহ নাইকিয়া হৈ গ'ল, জিৰ' মানুহ নহাই হৈ থাকিল। ৰৈছোঁ আকৌ সুধিছোঁ, নাই মানুহ নাহে। 5টা বাজিবলৈ হ'ল, আকৌ ঘোষণা কৰিছোঁ মানুহ নাই। 5টা বজাত মানে CU-টো ক্ল'জ, মানে মই জনালোঁ যে আৰু ভোট শেষ হ'ব আৰু মানে এতিয়া আৰু ভোট দিব নোৱাৰে, মানুহ নাই বোলে, দিলেই CU মানে যিটো ক্ল'জ বাটন থাকে সেইটো টিপি দিলোঁ। তাৰপিছত সেইটো বন্ধ কৰিলোঁ, আৰু ডিছকানেক্ট কৰিলোঁ, আকৌ চিলিং কৰি জেগাই ভৰাই দিলোঁ। আৰু ইয়াৰ বাহিৰে য'ত মানে কিমান ভোট পৰিলে, মেল ফিমেল কিমান, কোনে এপিক লৈ ভোট কৰিলে, কোনে লাইচেঞ্চ লৈ ভোট কৰিলে, যিমান যত ফৰ্ম ফিল আপ য'ত আছে সেইবোৰ চব কৰি শেষ কৰিলোঁ। খামে বস্তু ভৰালোঁ, চব বস্তু পেক কৰিলোঁ, চব অ'কে কৰি গুচি আহিলোঁ। আহি ইয়াত আহি পাই আকৌ তেতিয়া ছেক্টৰে জনালে যে বোলে আমাৰ 9টা পাৰ্টি বোলে একেলগেহে যাব। তাৰপিছত আমাৰ বোলে আমুক ঠাইত গৈ পিনে ৰৈ থাকিব। তাত গৈ পিনে ৰ'লোঁ, ৰৈ পিনে আৰু তেওঁলোকে ক'লে যে 3টা পাৰ্টি বোলে বহুত দেৰি হ'ব, আপোনালোকে বাকী পাৰ্টি মোক গৈ থাকক। তো আমি গুচি আহিলোঁ। গুচি আহি ইয়াত আহি পাওঁতে মানে য'ত আমি বস্তুবোৰ জমা দিম 8টা বাজিলে। তাৰপিছতে 8টাৰ পৰা আমাতকৈ আগত অহা মানুহ ধেৰ আছিলে, তেওঁলোকে লাইনত আছে। আমাৰ আহোঁতে 10টা বাজিলে, মানে 10টা নাই বজা আৰু 9:30মান বাজিলে। বস্তু দি মেলি চব ঠিক ঠাক কৰোঁতে 10:30 বাজিলে। তাৰপিছত ঘৰ আহি পাওঁতে 11টামান বাজিব। তেনেকুৱা হ'ল কথাটো। মানে চব বস্তুটো কোৱা নাই আৰু, কিন্তু মেইন বস্তুখিনি ক'লোঁ। আৰু স্পেচিয়েল কাউণ্টাৰত আমাক এইবাৰ লৈছিল PH-005 যিটো 2টা, সেইটো ফৰ্মটো লগত আৰু এটা দীঘলকৈ নতুনকৈ ফৰ্ম এটা সংযোজন হৈছে, সেই ফৰ্মটো লাগিবই। তাৰপিছত কণ্টিনজেঞ্চি ফাণ্ড 100 টকা দিয়ে যে, সেইটো প্ৰিচাইডিঙক তেওঁ সেইটো ৰছী কিনিলোঁ, বেম্বু কিনিলোঁ, অন্যান্য বস্তু কিনিলোঁ, তেওঁ সেইটো এটা দিব লাগে, ৰিচিট এটা। প্ৰিচাইডিং অফিচাৰ ডায়েৰী 2 কপি তাত জমা দিব লাগে, সেইবোৰ তেওঁলোকে চেক কৰে। তাৰ লগত মক পল চাৰ্টিফিকেট বা প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট সেইটো দিব লাগে। তাৰপিছত 17C 2 কপি দিব লাগে। এইকেইটাই মূল কথা। এইবোৰ যি বিচাৰিছে চব দিলোঁ আৰু দি মেলি মাষ্টাৰ এনভলপ 7টা থাকে, গোটেই 7টাত তেওঁলোকক দিলোঁ। আৰু লগত কিবা দিলোঁ স্পেচিয়েল কাউণ্টাৰতে, আৰু সেইটো কাষতে চিল, মেটেল চিল, কিবাকিবি চিল 4টা, সেইটো গোটাকৈ সেইটো দিবই লাগিব, সেইটো নিদিলেতো নহ'ব। সেইটো দি দিলোঁ, মানে চব আমি কৰিয়ে অনাৰ কাৰণে আমাৰ ইমান প্ৰব্লেম নহ'ল। আৰু তাত দেখা পাইছোঁ যে যিবোৰে ভালকৈ কৰিব, মানে আমাতকৈ আহিও যিবোৰে ভালকৈ কৰা নাছিল, তেওঁলোকৰ তাত দিগদাৰ হ'ল, তেওঁলোকে জমা দিব নোৱাৰিলে। তেওঁলোকে আমাতকৈ আগত আহিও 7টা বজাত আহিও ভালকৈ সেই তাতে কামবোৰ নকৰাৰ কাৰণে, চিজিলকৈ বস্তু ননাৰ কাৰণে, মাষ্টাৰ এনভলপ ঠিককৈ নকৰাৰ কাৰণে তেওঁলোকৰ প্ৰব্লেম হ'ল। আমাতকৈ চাগে তেওঁলোকৰ বহুত দেৰি হ'ল। আমি বহুত সোনকালে ৰিলিজ ল'লোঁ, জমা দিলোঁ, EVM জমা দিলোঁ, মাষ্টাৰ এনভলপ জমা দিলোঁ, যি লাগে চব জমা দিলোঁ। জমা দি মেলি আমি চাইন টাইন মাৰি গুচি আহিলোঁ। এইকেইটাই মানে মোৰ মানে অভিজ্ঞতা। আৰু তাতো বহুত ভিৰ হয়, মানে কিছুমানতো আহি পাইহে 12টাত, জাম লাগি থাকে, বহুত প্ৰব্লেম। আৰু এইকেইটাই মোৰ অভিজ্ঞতা। মই অকণমানকৈ ক'লোঁ আৰু ইয়াৰ পৰা যদি কিবা শিকিব পাৰে শিকি ল'ব পাৰোঁ, মানে অভিজ্ঞতাৰ ফালৰ পৰা। বাকীটো আৰু এইটো চবেই আৰু এইটো ছেমেই থাকে, শিকিবলৈনো কি আৰু, সেইটোৱে কথা। ধন্যবাদ। দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম Annexure 6ৰ মতে ডিক্লেৰেশ্যন বাই দ্য প্ৰিচাইডিং অফিচাৰ নামৰ এই ফৰ্মৰ বিষয়ে। যদি আপুনি ইলেকশ্যন ডিউটিত পৰিছে, তেতিয়াহ'লে আপুনি এই ফৰ্মটো ফিল আপ কৰিব লাগিব, আৰু এই ফৰ্মটো ফিল আপ কৰিব লাগিব প্ৰিচাইডিং অফিচাৰে। কিন্তু যদিও প্ৰিচাইডিং অফিচাৰৰ এই দায়িত্ব, তথাপিও কিন্তু ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং আৰু ফ'ৰ্থ পুলিং থাকিলে তেওঁ ইয়াৰ বিষয়ে জনাটো দৰকাৰ। কাৰণ যদি কেনেবাকৈ একেবাৰে নতুন প্ৰিচাইডিং অফিচাৰ আহিল, তেতিয়াহ'লে তেওঁক কিন্তু এই বস্তুটো সোঁৱৰাই দিব লাগিব। তো ব'লক আৰম্ভ কৰোঁ। ডিক্লেৰেশ্যন বাই দ্য প্ৰিচাইডিং অফিচাৰ বুলি এটা ফৰ্ম পাব। ইয়াৰ বিভিন্ন পাৰ্ট আছে। পাৰ্ট 1ত কৈছে ডিক্লেৰেশ্যন বাই দ্য প্ৰিচাইডিং অফিচাৰ বিফ'ৰ দ্য কমেন্সমেণ্ট অফ দ্য প'ল, মানে একচুৱেল প'ল আৰম্ভ হোৱাৰ আগত আপুনি এটা ডিক্লেৰেশ্যন দিব লাগিব। মুখেৰেতো আপুনি গৈ দিবই তাত লাইনত থকা ৰাইজক, তাৰ বাহিৰে আপুনি লিখিতভাৱেও এই ফৰ্মত সেইটো দিব লাগিব। ইলেকশ্যন ফ্ৰম কোনটো কনষ্টিটুৱেঞ্চি, কোনটো পাৰ্লামেণ্টাৰী বা এছেম্বলি কনষ্টিটুৱেঞ্চিৰ পৰা আপুনি এই কামটো কৰিছে, তাৰ মেনশ্যন ইয়াত কৰিব লাগিব। তাৰপিছত চিৰিয়েল নাম্বাৰ এণ্ড নেম অফ পলিং ষ্টেচন, চিৰিয়েল নাম্বাৰ আৰু নেম অফ পলিং ষ্টেচনটো প্ৰতিটো ফৰ্মতে মেনশ্যন কৰিব লাগে, গতিকে এইটো মুখস্থ কৰিয়ে পেলাব। ডেট অফ প'ল, কোন তাৰিখে হৈছে সেইটো ইয়াত লিখিব। আই হিয়াৰ বাই ডিক্লেয়াৰ্ড, আৰু মই ইয়াৰ দ্বাৰাই ঘোষণা কৰিছোঁ যে, আপুনি এজ এ প্ৰিচাইডিং অফিচাৰ ঘোষণা কৰিব লাগিব। 1. ডেট আই হেভ ডেমনষ্ট্ৰেটেড টু দ্য পলিং এজেণ্টছ এণ্ড আদাৰ পাৰ্চনছ প্ৰেজেণ্ট, মই পুলিং এজেণ্টসকলক আৰু অন্যান্য ব্যক্তিসকলক এইবোৰ কথা দেখুৱালোঁ বুলি আপুনি ক'ব লাগিব।
মানে ইয়াত আৰু চাইন কৰিব লাগিব এ কৈছে বাই হোল্ডিং এ মক পোল ডেট দ্য voting machine is in perfect working order and that no vote is already recorded therein. After mock poll, we have cleared the mock poll data from EVM CU and removed the print paper slips from VVPAT drop box. So apuni eto kotha swikar koribo lagibo je voting machine to ekebare perfect working condition ase aru kuno dhonor tat previously recorded vote nai apuni mock poll korisil aru mock poll to clear korile আৰু ভিভিপেটৰ ড্ৰপ বক্সৰ পৰা পেপাৰ স্লিপো আপুনি উলিয়াই পেলালে আৰু তাৰ পিছত যি কাম কৰিব লাগে সেইটো কৰিলে বি কৈছে that the marked copy of the electoral roll to be used during the poll does not contain any marks other than those used for issuing postal ballot papers and election duty certificate আৰু mark copy যিটো আপুনি পালে electoral roll লগত জড়িত সেই mark copy অন্যান্য মানে কথাবোৰ নাই অকল সেই কথাবোৰে আছে যেনে পোষ্টেল ব্যালট পেপাৰত ভোট দিয়া মানুহ বা ইলেকশ্যন ডিউটি চাৰ্টিফিকেট দিয়া মানুহ তাৰ বাহিৰে মাৰ্ক কপিত অন্যান্য কথা মানে মাৰ্ক কৰা নাই মানে হেতু সি that the register of voters form 17A to be used during the poll does not contain any entry in respect of any elector আৰু form 17A তাত কোনো ধৰণৰ অন্যান্য এন্ট্ৰি নাই ইলেক্টৰৰ মানে যিকোনো ইলেক্টেড নহওক কিয় কাৰো বাবে তাত কোনো ধৰণৰ কথা উল্লেখ নাই 2 that I have affixed my own signature on the paper seals used for securing the result section of the control unit of the voting machine and obtain thereon the signatures of such of the polling agents as are present and desirous of affixing the same তাৰ পিছত আপুনি এটো কথাও ঘোষণা কৰিছে যে আপুনি সিগনেচাৰটো মাৰিলে পেপাৰ সিলত প্লাস আপুনি ৰিজাল্ট সেকশনটো সিল কৰিলে তাত মানে এড্ৰেছ স্পেশাল এড্ৰেছ ট্যাগ দি সিউ টো আপুনি সিল কৰিলে আপুনি পোলিং এজেন্ট সকলৰ সিগনেচাৰ ললে আৰু অন্যান্য যিবোৰ ইলেকশ্যন হয়তো ক্যান্ডিডেট হ'ব পাৰে নহলে এজেন্ট হ'ব পাৰে তেওঁ যি তেওঁ বিচাৰিছে হেতু কৰিলে 3 number that I have written the serial number of the control unit আৰু আপুনি serial number to লিখিলে CU control unit on the special address tag or ওপৰত and I have affixed my signature on the back side of the special address tag আৰু special address tag or পিছফালে মই মোৰ signature লিখিলো বুলি presiding officer ঘোষণা কৰিব লাগিব মানে আপুনি হেতু কৰিব লাগিব and also obtain there on the signature of such of the candidates/polling agents as are present and desirous of affixing their signature আৰু polling agent সকলৰ ক্যান্ডিডেটৰ আপুনি signature মানে ললে Sign number that I have affixed my signature on the modified new green paper seal and also obtained thereon the signatures of such candidates/polling agents as are present and desirous of affixing their signature. তাৰপিছত আপুনি এটো কথা ঘোষণা কৰিছে যে নতুনকে যেটো গ্ৰীণ পেপাৰ সিল আহিল আগৰ গ্ৰীণ পেপাৰ সিলক স্ট্ৰিপ সিল বুলি কোৱা হয় ABCD থাকে এতিয়া হেবোৰ নাই বহুত সিম্পল কৰিব ললে এতিয়া ওপৰত এ তলত বি আহি গল গতিকে তাক কৈছে নিউ মডিফাইড গ্ৰীণ পেপাৰ সিল হে মডিফাইড গ্ৰীণ পেপাৰ সিলটো আপুনি ব্যৱহাৰ কৰিছে আৰু তাত আপোনাৰ যাৰ সাইন লাগে আপুনি সাইন কৰিছে আৰু নিজৰো সাইন কৰিছে 5 number that I have read out the pre-printed serial number of the special address tag and asked the candidates/polling agents present to note down the serial number তাৰপিছত আপুনি special address tag আৰু polling agent মানে special address tagত যেটো pre-printed serial number আছে আপুনি হেতু গাই দিলে আৰু হেতু note it down বুলি ক'লে মানে polling agent সকলক তাৰপিছত কৈছে নাই আৰু ইমানখিনি আপুনি ডিক্লেৰেশ্যন দিব লাগিব তাৰপিছত আপুনি সিগনেচাৰ অফ দা প্ৰিসাইডিং অফিচাৰ সিগনেচাৰ মাৰক তাৰপিছত আপোনাৰ সিলটো বা মোহৰটো যেটো যাক ডিস্টিংগুইশিং মাৰ্ক কয় হেতু ইয়াত থাপাটো মাৰি দিয়ক সিগনেচাৰ অফ পোলিং এজেন্ট সকলৰ সিগনেচাৰ থাকে হেতু আপুনি ইয়াত মৰাব লাগিব ইয়াতে নম্বৰ যিমান আছে 1 2 3 4 5 6 7 8 9 লৈকে দিয়া আছে না পুলিং এজেন্ট সকলৰ নিজৰ নাম লিখি কোনটো কেন্দ্ৰৰ বাবে তেওঁলোক আছে হেতু তেওঁলোকে লিখিব লাগিব আৰু তাৰ বাহিৰে ইয়াত কৈছে the following polling agents decline to affix his/her/their signatures on this declaration আৰু এই যেটো ডিক্লেৰেশ্যন ফৰ্ম এই ফৰ্মত
কিছুমানে হয়তো মই নকৰোঁ বুলি ক'ব পাৰে, মই চাইন নকৰোঁ, গতিকে চাইন নকৰা কেণ্ডিডেটৰ ইয়াতে নাম আৰু কেণ্ডিডেট আপুনি লিখিব লাগিব, বুজিলে? ভেৰি চিম্পল। তাৰপিছত ছিগনেচাৰ ইয়াত থাকিব আপোনাৰ, মানে যদি আপুনি প্ৰিচাইডিং অফিচাৰ হয়, তাৰপিছত ডেটটো ইয়াত লিখিব লাগিব। এয়া হ'ল পাৰ্ট 1। পাৰ্ট 2 আছে এতিয়া। পাৰ্ট 2ত কৈছে ডিক্লেৰেশ্যন বাই দ্য প্ৰিচাইডিং অফিচাৰ এট দ্য টাইম অফ ইউজ অফ ছাবচিকুৱেণ্ট ভোটিং মেচিন ইফ এনি। আৰু যদি আপোনাৰ ভোটিং চেণ্টাৰত পুনৰ মানে ভোটিং মেচিন বেয়া হ'ল আৰু তাৰ কাৰণে আপুনি নতুনকৈ মেচিন ইউজ কৰিছে, তেতিয়া আপুনি এই ডিক্লেৰেশ্যনটো দিব লাগিব। আৰু এয়া হৈছে এই ডিক্লেৰেশ্যন ফৰ্মৰ পাৰ্ট 2। ছেম বস্তুৱে লিখিব লাগিব ইলেকশ্যন, তাৰপিছত কনষ্টিটুৱেঞ্চিৰ নাম বা পাৰ্লিয়ামেণ্টাৰী কনষ্টিটিউশ্যন নাম, চিৰিয়েল নম্বৰ এণ্ড নেম অফ দ্য পলিং ষ্টেচন লিখিব লাগিব, ডেট অফ পল, তাৰপিছত আপুনি আই হিয়াৰ বাই ডিক্লেয়াৰ বুলি ক'ব লাগিব ডেট ডিউ টু এইটো এৰৰ কাৰণে মই BU বা CU বা মই BU CU VVPAT এইটো বদলালোঁ বা EVM বদলালোঁ বুলি ক'ব লাগিব। BU/CU replacement of the whole EVM including BU/CU/VVPAT has been done. 1. That I have demonstrated মই দেখুৱালোঁ যে to the polling agents and other persons present by holding a mock poll that the voting machine is in perfect working order and that no vote is already recorded therein. মই এইটো দেখালোঁ যে mock poll মই কৰিলোঁ আৰু মেচিনটো পাৰফেক্ট কণ্ডিশ্যনত আছে, নতুনকৈ কোনো ধৰণৰ তাত ভোট সংযোজন কৰা নাই। B. That the mark copy of the electoral roll to be used during the poll doesn't contain any marks other than those used for issuing ballot papers and election duty certificate. তাৰপিছত মাৰ্ক কপি যিটো ইলেক্ট্ৰল ৰোল তাত কোনো ধৰণৰ মাৰ্ক কৰা হোৱা নাই। যদি পোষ্টেল বেলট পেপাৰ দিয়া আছে তেতিয়া বেলেগ কথা, ইলেকশ্যন ডিউটি চাৰ্টিফিকেট যদি দিয়া আছে সেইটো বেলেগ কথা। See that the register of voters from 17A to be used during the poll doesn't contain any entry in respect of any elector আৰু 17A যিটো register of voters তাত কোনো ধৰণৰ লেখনি নাই, কোনেও তাত একো লিখা নাই, দাগ নাই, সেইটো আপুনি এনচাৰ কৰিব লাগিব। 2 আৰু ছেম কথাই আমি যিটো পেপাৰ 1ত ডিক্লেৰেশ্যন দিছিলোঁ ছেম বস্তু ইয়াতো ডিক্লেৰেশ্যন দিব লাগিব। ছিগনেচাৰ মাৰিব লাগিব প্ৰিচাইডিং অফিচাৰ, ছিগনেচাৰ অফ পুলিং এজেণ্ট ছেম বস্তুৱে প্ৰচেছটোৱে। আৰু কোনোবাই যদি কোনো পুলিং এজেণ্টে বোলে মন নাই তেতিয়া আপুনি সিহঁতৰ নাম আৰু কেণ্ডিডেটৰ নাম লিখিব লাগিব। আপোনাৰ ছিগনেচাৰ থাকিব, প্ৰিচাইডিং অফিচাৰ ডেট লিখিব লাগিব, ডিষ্টিংগুইছিং মাৰ্কছটো মাৰিবলৈ নাপাহৰিব। তাৰপিছত আহিল পাৰ্ট 3। এইটো আপুনি কৰিব লাগিব ডিক্লেৰেশ্যন এট দ্য এণ্ড অফ পল। যেতিয়া বোলে ভোট শেষ হ'ল তেতিয়াও আপুনি ডিক্লেৰেশ্যন দিব লাগিব যে 5টা বজাত ভোট শেষ হ'ব বা যেতিয়াই টাইম দিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেতিয়া আপুনি দিব লাগিব। I have furnished to the polling agents who were present at the polling station at the close of the poll and whose signatures are affixed below an attested copy of each of the entries in part 1 account of votes recorded of Form 17C as required under Rule 49-S in the bracket 2 of the conduct of election rules 1961. তাত আপুনি এইটো কথা ক'লে যে মই ঘোষণা কৰিলোঁ পোল শেষ হ'ল, তাৰপিছত মই ভোট শেষ হোৱাৰ পিছত পুলিং এজেণ্টসকলক তেওঁলোকক মই 17C ফৰ্ম দিলোঁ। প্ৰত্যেক পাৰ্টিৰে এজনক কেণ্ডিডেট লাগে, নোটাক বাদ দিয়ে, আৰু নোটাটো আৰু কোনো থাকিব তেওঁ নাই কোনো, আৰু সকলোৰে চাইন কৰা হ'ল। আৰু আপুনি সেইকেইটা কৰি ছিগনেচাৰ মাৰিব লাগিব, প্ৰিচাইডিং অফিচাৰ চিল মাৰিব লাগিব, ডেট এণ্ড টাইম লিখিব লাগিব। ৰিচিভ এণ্ড এটেষ্টেড কপি অফ দ্য এণ্ট্ৰিজ ইন দ্য একাউণ্টছ অফ ভোটছ ৰেকৰ্ডেড পাৰ্ট 1 অফ Form 17C। তাৰপিছত Form 17Cৰ এটা কপি চব পাৰ্টিয়ে পালে সেই পুলিং এজেণ্টসকলে স্বীকাৰ কৰি তেওঁ ছিগনেচাৰ মাৰিব লাগিব, অফ কেণ্ডিডেট বুলি লিখিব লাগিব যোনটো কেণ্ডিডেটৰ কাৰণে তেওঁ হয়। আৰু কিছুমানে হয়তো চাইন নকৰিব পাৰে। The following polling agents who were present at the close of the poll declined to receive an attested copy, যে আমাক এই Form 17C ফৰ্মটো নেলাগে বুলি ক'ব পাৰে কোনোবাই, of part 1 of Form 17C and to give a receipt therefore and so an attested copy of that form was not supplied, আৰু সেইকাৰণে দিয়া নহ'ল বুলি এইটো তেওঁলোকৰ ছিগনেচাৰ আৰু তেওঁলোকৰ চাইন ল'ব লাগিব। ছিগনেচাৰ আপুনি নিজৰ মাৰক, ডিষ্টিংগুইছিং চিল মাৰক, ডেট এণ্ড টাইম লিখক। তাৰপিছত আহিল পাৰ্ট 4 ডিক্লেৰেশ্যন আফটাৰ দ্য চিলিং অফ দ্য ভোটিং মেচিন। যেতিয়া বোলে ভোট শেষ হৈ গ'ল, ভোট শেষ হোৱাৰ পিছত মেচিনবোৰ পুনৰ চিল কৰিব লাগিব, সেই চিল কৰা কাৰ্যও আপুনি ডিক্লেৰেশ্যন দিব লাগিব। I have affixed my seals and I have allowed the polling agents who were present at the polling station at the close of the poll to affix their seals on the carrying cases of the control unit and balloting units of the voting machine. তো আপুনি ইয়াত কৈছে যে মই চিলিং কৰিলোঁ, পুলিং এজেণ্ট সকলো আছিল তাত,
মই চিল মাৰিলোঁ, কেৰিং কেছত ভৰালোঁ, যি কৰিব লাগে কৰিলোঁ, আপুনি ইয়াত ছিগনেচাৰ মাৰিব আৰু আপোনাৰ ডিষ্টিংগুইশ্বিং মাৰ্ক কৰিব, ডেট আৰু টাইমটো লিখিব। আৰু ইয়াত আপুনি এইটো লিখিব, মানে ইয়াত এইটো লিখিব দিছে দ্য ফলোয়িং পলিং এজেণ্টছ হেভ এফিক্সড দেয়াৰ চিল, আৰু তলৰ মানুহসকলে তেওঁলোকৰ ছিগনেচাৰ মাৰিলে, পলিং এজেণ্টসকলে ছিগনেচাৰ অফ পলিং এজেণ্ট তেওঁলোকৰ নাম আৰু কেণ্ডিডেটৰ নাম লিখি দিব। দ্য ফলোয়িং পলিং এজেণ্টছ ৰিফিউজ অৰ ডিড নট ৱান্ট টু এফিক্স দেয়াৰ চিল, আৰু কিছুমান পলিং এজেণ্ট হয়তো নেমানিব পাৰে, তো নমনা ব্যক্তিৰ ইয়াতে ছিগনেচাৰ চাইন ল'ব, ছিগনেচাৰ প্ৰিচাইডিং অফিচাৰ ল'ব, মানে আপুনি আৰু তাৰপিছত ডেটটো লিখিব, ডিষ্টিংগুইশ্বিং মাৰ্ক মাৰিব। তো এই ভিডিঅ'টিত মই কেনেকৈ ডিক্লেৰেশ্যন ফৰ্মটো ফিল আপ কৰিব লাগে তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, আপোনালোকে যদি ইলেকশ্যন ডিউটিত পৰিছে এজ এ প্ৰিচাইডিং অফিচাৰ, তেতিয়াহ'লে এনেক্সাৰ 7ত মতে থকা প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী কেনেকৈ ফিল আপ কৰিব। প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী অতিকৈ গুৰুত্বপূৰ্ণ এটি ফৰ্ম হয়। এই ফৰ্ম আমি স্পেচিয়েল কাউণ্টাৰটো জমা দিব লাগে, আৰু ৰাতিপুৱা ভোট আৰম্ভ হোৱাৰ পৰা ভোট শেষ হোৱাৰ পিছৰলৈকে প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰীত বিভিন্ন তথ্য আমি ভৰাই থাকিব লাগে। আৰু প্ৰিচাইডিং অফিচাৰ ডায়েৰী যদি খেলি মেলি হয়, গোটেই প্ৰচেছটোৱে বেমেজালি হ'বগৈ। গতিকে কেনেকৈ কৰিব লাগে ইয়াৰ বিষয়ে মই অলপ জনাবলৈ চেষ্টা কৰোঁ। নম্বৰ 1ত আছে নেম অফ দ্য কনষ্টিটুৱেঞ্চি ইন ব্লক লেটাৰ। প্ৰথম যিটো কলম বা প্ৰথম যিটো বস্তু এই ফৰ্মৰ, সেই বস্তুটো হৈছে কনষ্টিটুৱেঞ্চিৰ নামটো লিখিব লাগে ইন ব্লক লেটাৰ, মানে কেপিটেল লেটাৰ লিখিব লাগিব। ডেট অফ পল, কেতিয়া পল হৈছে, পলিং হৈছে, ভোট কেতিয়া হৈছে তাৰ ডেট। নাম্বাৰ এণ্ড নেম অফ দ্য পলিং ষ্টেচন, নাম্বাৰ এণ্ড নেম অফ দ্য পলিং ষ্টেচনটো মেনশ্যন কৰিব লাগিব। ৱেডাৰ লোকেটেড ইন, ক'ত আছে। নম্বৰ 1 কৈছে গভমেণ্ট অৰ কোৱাচাই গভমেণ্ট বিল্ডিং, গভমেণ্ট নহ'লে কোৱাচাই গভমেণ্ট বিল্ডিঙত নেকি, এইটো গভমেণ্টে থাকে বেছিভাগ। 2 প্ৰাইভেট বিল্ডিং, 3 টেম্পৰী ষ্ট্ৰাকচাৰ, নহ'লে টেম্পৰী ষ্ট্ৰাকচাৰ নেকি নে প্ৰাইভেট বিল্ডিং, এইটো যোনটো হয় তাত টিক মাৰিব। 4 নম্বৰ নাম্বাৰ অফ পলিং অফিচাৰ্ছ ৰিক্ৰুটেড লোকেলি ইফ এনি, আপোনালোকে বা আপুনি পলিং অফিচাৰ নিযুক্তি কৰিছে নেকি নতুনকৈ, তাত হয়তো আপোনাৰ টীমৰ কোনো এজন পলিং অফিচাৰ বেমাৰ হৈ যাব পাৰে, তেতিয়া আপুনি তাতে থকা লোকেল মানুহ এজনক পলিং অফিচাৰ নিযুক্তি দিব পাৰে, খালি তেওঁ ইলেকশ্যনৰ লগত জড়িত হ'ব নহ'ব, মানে যেনে ৰাজনৈতিক নেতা লগত জড়িত, ৰাজনীতিৰ লগত জড়িত তেওঁ হ'ব নহ'ব। 5 নম্বৰ এইটো নিলেই হ'ব, এইটো খুব কম হয়, যদি হয় তেতিয়াহ'লে আৰু নামটো লিখি দিব য়েছ আৰু কিবাকিবি। 5 এপইণ্টমেণ্ট অফ পলিং অফিচাৰ মেড ইন দ্য এবচেঞ্চ অফ ডিউলি এপইণ্টেড পলিং অফিচাৰ ইফ এনি এণ্ড দ্য ৰিজনছ অফ ছাচ এপইণ্টমেণ্ট, যদি এপইণ্টমেণ্ট দিছে তেতিয়াহ'লে কিহৰ কাৰণে দিছে তাৰ বিষয়ে লিখিব লাগিব, কি কাৰণত এই কাম কৰিব লগা হ'ল সেই কাৰণটো ইয়াতে মেনশ্যন কৰিব লাগিব। 5 নম্বৰ। 6 নম্বৰ কৈছে ইলেক্ট্ৰনিক ভোটিং মেচিন, EVMৰ বিভিন্ন তথ্য ইয়াত বিচাৰিব। নম্বৰ 1 কৈছে নাম্বাৰ অফ কণ্ট্ৰল ইউনিট ইউজ, কেইটা কণ্ট্ৰল ইউনিট ইউজ কৰিছে, প্ৰায় এটাই ব্যৱহাৰ কৰা হয়, বহুত বেছি হ'লেহে এটাতকৈ বেছি ব্যৱহাৰ কৰা হয়। 2 কৈছে চিৰিয়েল নাম্বাৰ অফ কণ্ট্ৰল ইউনিটছ ইউজ, কণ্ট্ৰল ইউনিটৰ চিৰিয়েল নাম্বাৰটো ইয়াত লিখিব লাগিব। 3 নম্বৰ হৈছে নাম্বাৰ অফ বেলটিং ইউনিটছ ইউজ, বেলটিং ইউনিটছ বা BU নাম্বাৰ লিখিব লাগিব। 4 চিৰিয়েল নাম্বাৰ অফ বেলটিং ইউনিট ইউজ, আৰু বেলটিং ইউনিট যিটো ব্যৱহাৰ কৰিছে তাৰ চিৰিয়েল নাম্বাৰটো ইয়াত মেনশ্যন কৰিব লাগিব। 7 নম্বৰ আহিল নম্বৰ 1 কৈছে নাম্বাৰ অফ পেপাৰ চিলছ ইউজ, কেইটা পেপাৰ চিল ইউজ কৰিছে, পেপাৰ চিল মানে হৈছে গ্ৰীণ পেপাৰ চিল, যেটা ইউজ কৰিছে সেইটো লিখিব। তাৰপিছত 2 চিৰিয়েল নাম্বাৰছ অফ পেপাৰ চিল ইউজড, চিৰিয়েল নাম্বাৰ কেইটা চিৰিয়েল নাম্বাৰ মানে যেটা ইউজ কৰিছে তাৰ চিৰিয়েল নাম্বাৰটো লিখিব লাগিব গ্ৰীণ পেপাৰ চিলৰ। 7A নম্বৰ 1ত কৈছে নাম্বাৰ অফ স্পেচিয়েল টেক্স ছাপ্লাইড, কেইটা স্পেচিয়েল টেক্স আপোনাক দিছিল সেইটো লিখিব। 2 চিৰিয়েল নাম্বাৰছ অফ স্পেচিয়েল টেক্স ছাপ্লাইড, তো যিমান আপোনাক স্পেচিয়েল টেক্স দিয়া হৈছিল গোটেইকেইটাৰ চিৰিয়েল নাম্বাৰ লিখিব। 3 নম্বৰ নাম্বাৰ অফ স্পেচিয়েল টেক্স ইউজ, কেইটা স্পেচিয়েল টেক্স নাম্বাৰ ব্যৱহাৰ কৰিলে সেইটো লিখিব। 4 নম্বৰ চিৰিয়েল নাম্বাৰছ অফ স্পেচিয়েল টেক্স ইউজ, আকৌ এতিয়া স্পেচিয়েল টেক্স যিটো ব্যৱহাৰ কৰিছে তাৰ চিৰিয়েল নাম্বাৰটো। 5 নম্বৰ চিৰিয়েল নাম্বাৰছ অফ স্পেচিয়েল টেক্স ৰিটাৰ্ণ এজ আনইউজ, আৰু কেইটা স্পেচিয়েল টেক্স আনইউজ হিচাপে ঘূৰাই দিছে তাৰ চিৰিয়েল নাম্বাৰ লিখিব।
7B আছে applicable in the polling stations where VVPAT system is used যদি VVPAT system ব্যৱহাৰ কৰা হৈছে আৰু এইটো কৰা হয় নং অফ প্ৰিণ্টাৰ্ছ ইউজ কেইটা প্ৰিণ্টাৰ ইউজ কৰা হৈছে প্ৰায় এটাই থাকে সাইমultaneous ইলেকশ্যন হ'লে অলপ বেছি হ'ব পাৰে 2 চিৰিয়েল নাম্বাৰছ অফ প্ৰিণ্টাৰ্ছ আৰু সেই প্ৰিণ্টাৰৰ VVPATৰ চিৰিয়েল নাম্বাৰটো ইয়াত মেনশ্যন কৰিব লাগিব 8 number of candidates who had appointed polling agents at the polling station আৰু কিমানজন কেণ্ডিডেটে polling agent নিযুক্তি কৰিছে তাৰ বিষয়ে আপুনি লিখিব লাগিব 1 হ'লে 1 2 হ'লে 2 তেনেকুৱা 9 নম্বৰ কৈছে number of polling agents present at the commencement of poll যেতিয়া actual polling আৰম্ভ হ'ল হেতু সময়ত কেজন polling agent আছিল হেতু লিখিব 1 হ'লে 1 2 হ'লে 2 number of polling agents who arrived late কেজন polling agent দেৰিকে আহিলে যদি আহিছে দেৰিকে তেতিয়াহ'লে লেটটো লিখিব যদি নাই NA not applicable বা নীল লিখি দিব 3 number of polling agents present at the close of the poll আৰু poll close কৰা টাইমত কিমানজন polling agent আছিল হেতু ইয়াত লিখিব আচলতে পোল শেষ হোৱাৰ আগত 1 ঘণ্টা আগত যোন থাকে তেওঁ কিন্তু থাকিবই লাগে গতিকে তেওঁ ইয়াত থাকিবই লাগিব পোল ক্ল'জ হোৱাৰ আগত 10 নম্বৰ total number of voters assigned to the polling station আপোনাৰ polling stationত total কিমান ভোটাৰ আছে এছাইন কৰা হৈছে হেতু লিখিব হেয়া আপোনালোকে 17A ৰেজিষ্টাৰ অফ ভোটাৰ্ছত পাই যাব 800 900 1200 1500 যিমান হয় 2 number of electors allowed to vote according to mark copy of the electoral roll তাৰ পিছত mark copy যেটো থাকে electoral rollৰ তাৰ মতে কিমান জনক ভোট দিবলৈ দিয়া হ'ল এটো প্ৰায় সেমে থাকিব 3 number total number of electors as entered in the register of voters form 17A কিমানজন ইলেক্টৰক ভোট দিবলৈ দিয়া হ'ল এটো যিমানজন দিছে বলে 600 দিছিল 500 হে আহিল তো 500 যদি হৈছে 500 আপোনালোকে দিয়ে দিলে গটিকে টোটাল নাম্বাৰ অফ ইলেক্টৰ্ছ এজ এন্টাৰ ইন দ্য ৰেজিষ্টাৰ ভোটাৰ যিমানজন আহিছে সিমানজনে হ'ব 4 নম্বৰ নাম্বাৰ অফ ভোটছ ৰেকৰ্ডেড এজ পাৰ দ্য ভোটিং মেচিনৰ মতে কিমান ভোট হ'ল এটো ৰেজিষ্টাৰ অফ ভোটাৰ্ছৰ লগত কিন্তু মিলিব লাগিব গটিকে এটা সেমে হ'ব নাম্বাৰ অফ ভোটাৰ্ছ ডিসাইডিং নট টু ৰেকৰ্ড ভোট ইফ এনি হয়তো কোনোবাই ভোট নিদু বুলি ক'ব পাৰে বা আপুনি তেওঁক ভোট দিবলৈ দিয়া নাই কাৰণ তেওঁ ক'লে মই আমুকক ভোট দিম মই কংগ্ৰেছক ভোট দিম মই বিজেপিক দিম মই ৰাইজৰ দলক দিম আমুকক দিম তামুকক দিম তেওঁ ক'ব নোৱাৰে হেতু কোৱা মানে সিক্ৰেসি অফ ভোটিংক ব্ৰিচ কৰা আৰু যদি তেনে কৰে তেতিয়াহ'লে তেওঁ আপুনি ৰিফিউজ টু ভোট কৰিব পাৰে বা নট এলাউড টু ভোট কৰিব পাৰে আৰু হয়তো কোনোবাই নিজে ক'ব পাৰে মই ভোট নিদু তো তেনেকা যদি কোনোবা থাকে তো লিখি দিব ঠিক আছে হেতু কৰাৰ পিছত আপোনালোকে পাব হে ফৰ্মত সিগনেচাৰ অফ দা ফাৰ্স্ট পোলিং অফিচাৰ ইয়াত ফাৰ্স্ট পোলিং অফিচাৰৰ সিগনেচাৰ লাগিব তাৰ পিছত হুহাতে লাগিব সিগনেচাৰ অফ দা পোলিং অফিচাৰ ইন চাৰ্জ অফ ৰেজিষ্টাৰ অফ ভোটাৰ্ছ তাৰ মানে যিয়ে ৰেজিষ্টাৰ অফ ভোটাৰ্ছ তো লৈ আছে কাম কৰিছে তেওঁ ইয়াত সিগনেচাৰ তাৰ মানে সেকেন্ড পোলিং ইয়াত সিগনেচাৰ লাগিব 11 নম্বৰত আহিল নাম্বাৰ অফ ইলেক্টৰ্ছ হু ভোটেড কিমানজন ইলেক্টৰে বা ভোটাৰে ভোট দিলে এই বস্তুটো আপুনি এট দ্য এণ্ড অফ দ্য পোল হে গম পাব যে যেতিয়া মেচিনটো বন্ধ কৰি দিলে আৰু তেতিয়া গম পাব যে কিমান মেলে মানে ভোট দিলে কিমান ফিমেলে দিলে মেন উইমেন কিমান থাৰ্ড জেন্ডাৰে দিলে টোটেল কিমানে দিলে আৰু ইয়াত লিখিব লাগিব 12 যদি চ্যালেঞ্জ ভোট আছে চ্যালেঞ্জ ভোটৰ বিষয়ে লিখিব লাগিব নাম্বাৰ এলাউড কিমান নম্বৰক দিয়া হ'ল নাম্বাৰ ৰিজেক্টেড কিমান নম্বৰক চ্যালেঞ্জ ভোট ৰিজেক্ট কৰা হ'ল এমাউন্ট যদি ফৰফিটেড কৰিছে হেতু আৰু এটো প্ৰায় খুব কম থাকে গতিকে নীল লিখি দিব পাৰে যদি নহয় আৰু 13 নম্বৰ আছে নাম্বাৰ অফ পাৰ্সনছ হু হেভ ভোটেড অন প্ৰডাকশন অফ ইলেকশ্যন ডিউটি সাৰ্টিফিকেট EDC ইলেকশ্যন ডিউটি সাৰ্টিফিকেটৰ বাবে যিজন ভোটাৰে মানে ইলেকশ্যন ডিউটিত আছে তেওঁ যদি এপ্লাই কৰে একৰ্ডিং টু ৰুলছ এণ্ড একৰ্ডিং টু সিচুৱেশ্যন তেতিয়া তেওঁ EDC ইস্যু কৰা হয় আৰু যদি তেওঁ EDC টো লৈ আনে তো তেতিয়া আপুনি তেওঁক ভোট দিব পাৰে তেতিয়া হে তেনে EDC কিমানজন আহিল তো ইয়াত লিখিব পাৰে মানে লিখিব লাগিব 13 নাম্বাৰ অফ ওভাৰসীজ ইলেক্টৰ হু ভোটেড যি বাহিৰত থাকে কিন্তু ভোট দিবলৈ বলে ঘৰলৈ আহিল তেনে ব্যক্তি এটা ভোট কিমানজন হল হেতু লিখিব পাৰে মানে লিখিব লাগিব 14 নাম্বাৰ অফ ইলেক্টৰ্ছ হু ভোটেড উইথ দ্য হেল্প অফ কম্পেনিয়নছ কিমানজনে নিজৰ
ফ্ৰেণ্ডক মানে ফ্ৰেণ্ড নহয় কম্পেনিয়ন মানে কোনো এজন সাৰথীক লৈ ভোট দিব আহিছে তো তেনে ইলেক্টৰ কিমানজন সেইটো লিখিব লাগিব 15 নম্বৰ অফ ভোটাৰ্ছ কাষ্ট থ্ৰু প্ৰক্সি যদি কোনোবাই প্ৰক্সি ভোট দিছে গতিকে কিমানজনে দিছে সেইটো লিখিব খুব কম থাকে প্ৰক্সি ভোট চাকৰিয়াল আৰ্মিত থকাবোৰে প্ৰায় দিয়ে তেনেকুৱা হয় নহ'লে এইটো প্ৰায় নীলে থাকে 16 নম্বৰ অফ টেণ্ডাৰ্ড ভোট যদি টেণ্ডাৰ ভোট হৈছে নেকি যদি হৈছে এইটো লিখিব খুব কম হয় টেণ্ডাৰ ভোট মানে হৈছে যি কোনোবাই আগতীয়াকৈ ভোট দি গ'ল আপোনাৰ নামৰ সেয়া হৈছে টেণ্ডাৰ্ড ভোট 17 নম্বৰ অফ ইলেক্টৰ্ছ from whom declaration as to their age obtained বোলে কাৰোবাৰ আণ্ডাৰ এজ যেন আপুনি ফিল কৰিছে এজ এ প্ৰিচাইডিং অফিচাৰ তো তেনেকুৱা যদি হয় আপুনি তেওঁৰ পৰা ডিক্লেৰেশ্যন ল'ব পাৰে আৰু যদি লৈছে কিমান জনাবাৰ লৈছে সেইটো লিখিব লাগে বি হু ৰিফিউজ টু গিভ ছাচ ডিক্লেৰেশ্যন আৰু হয়তো কোনোবাই ডিক্লেৰেশ্যন দিবলৈ অমান্তি হ'ব পাৰে কিমানজনে কৰিলে সেইটো ইয়াত লিখিব লাগিব যদি কৰে আৰু সেই খেলটো 18 whether it was necessary to adjourn the poll if and if so the reasons for such adjournment বোলে ভোট ৰখাবলগীয়া হ'ল নেকি মানে ইলেকশ্যন প্ৰচেছটো বোলে ৰখাবলগীয়া হৈ গ'ল মেচিন বন্ধ কৰিবলগীয়া হ'ল যদি হ'ল কিয় হ'ল লিখিব লাগিব 19 নম্বৰ অফ ভোটছ কাষ্ট ইন এভৰি 2 আৱাৰ প্ৰতি 2 ঘণ্টাত কিমান মানে ভোট কাষ্ট কৰা হ'ল সেইটো কিন্তু লিখিব লাগে এইটো কিন্তু আপোনাৰ কনষ্টেণ্টলি আপুনি প্ৰিচাইডিং অফিচাৰ যিটো ডায়েৰী সেইটো মেইনটেইন কৰি থাকিব লাগিব ফ্ৰম 7 to 9 AM 7টা বা 9টালৈকে কিমান ভোট হ'ল 9 AM to 11 AM 9টা বা 11টালৈকে কেইটা ভোট হ'ল ফ্ৰম 11 AM to 1 PM 11টাৰ পৰা 1টালৈকে কিমান ভোট হ'ল ফ্ৰম 1 PM to 3 PM 1টাৰ পৰা 3টালৈকে কিমান ভোট হ'ল ফ্ৰম 3 PM to 5 PM 3টাৰ পৰা 5টালৈকে কিমান ভোট হ'ল আৰু হয়তো কেতিয়াবা ভোটিং মানে যিটো প্ৰচেছ সেইটো চেঞ্জ হৈ যাব পাৰে 7টাত প্ৰায় ভোট দিব বোলে মানে ভোটটো আৰম্ভ কৰাৰ বোলে কয় হয়তো ECI ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই চেঞ্জো কৰিব পাৰে নহ'লে মানে ইন নৰ্মেল ডেইজ 7টাৰ পৰা 5টাই থাকে নেচেচাৰী চেঞ্জ মে বি মেড ডিপেণ্ডিং অন দ্য আৱাৰ ফিক্স ফৰ কমেন্সমেণ্ট এণ্ড ক্ল'জ অফ পল বুলি ইয়াত কৈছে 19B details of visitors at the polling station as per visit sheet তো visit sheet আপুনি এটা মেইনটেইন কৰিব লাগিবই সেই visit sheetৰ মতে কোন কোন মানুহ আহিল কেতিয়া আহিল কি কৰিল সেইবোৰ ইয়াত আপোনালোকে মেনশ্যন কৰিব লাগিব চিৰিয়েল নম্বৰ থাকিব এটা বাকচত তাৰপিছত নেম এণ্ড ডেজিগনেশ্যন অফ দ্য অফিচাৰ ভিজিটিং যেনে অবজাৰ্ভাৰ DEO ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ আৰু ৰিটাৰ্ণিং অফিচাৰ আৰু মানে মই পাহৰিছোঁ কি আছিল দেই তাৰপিছত ছেক্টৰ মেজিষ্ট্ৰেট জ'নেল মেজিষ্ট্ৰেট পেট্ৰলিং মেজিষ্ট্ৰেট যিয়ে নহওক তো যোনে হয় তেওঁৰ ইয়াতে তেওঁৰ ডেজিগনেশ্যনটো ইয়াত মেনশ্যন কৰিব লাগিব উইথ নেম তাৰপিছত টাইম অফ ভিজিট কেইটা বজাত আহিছিল ব্ৰিফ ডেছক্ৰিপশ্যন অফ পলিং প্ৰচেছ পিচফুল ইনচিডেণ্ট ইফ এনি আৰু এইটো প্ৰায় পিচফুলে থাকে যদি ক'ৰবাত ৰায়ত হৈ গ'ল তেতিয়া কথাটো বেলেগ নম্বৰ অফ ভোটছ পল টিল দ্য টাইম অফ ভিজিট তেওঁ অহালৈকে কিমান ভোট হৈছিল এজ পাৰ ফৰ্ম 17 মতে কিমান হ'ল মেচিনৰ মতে কিমান হ'ল গতিকে দুটা ছেমে হ'ব লাগিব বেলেগটো ৰাস্তা নাই যিমানজন আহিছে সেইবোৰ গোটেই ইয়াত মেনশ্যন কৰি দিব সেইটো চাই 20A number of slips issued at the closing hour of the poll to electors standing in the queue 5টা বজাত পুলিং শেষ হ'ব বন্ধ কৰা যাব কিন্তু 5টালৈ বোলে 5 মিনিট আছে তেতিয়া 50জন মানুহ আহি ৰৈ আছে তেতিয়া আপুনি 50টা কিউ স্লিপ দিব লাগিব 5টা বজাৰ আগে 5টা বজাৰ পিছতো তেতিয়া কিন্তু আপুনি ভোটটো দিয়াই থাকিব লাগিব বেলেগ ৰাস্তা নাই কিন্তু নতুন মানুহ সংযোজন কৰিব নোৱাৰিব কিন্তু আগৰখিনিকে লাগিলে 5:30 হৈ যাওক 6টা হৈ যাওক দিব লাগিব কিউ স্লিপটো দি গতিকে কিউ স্লিপ যদি দিছে সেইটো ইয়াতে য়েছ বুলি ক'ব আৰু কিমান দিলে সেইটো নাম্বাৰটো মেনশ্যন কৰিব টাইম এট উইচ পল ফাইনেলি ক্ল'জ আফটাৰ দ্য লাষ্ট ছাচ ইলেক্টৰ কাষ্ট হিজ / হাৰ ভোট কেইটা বজাত পলটো মানে বন্ধ কৰা হ'ল সেইটো ইয়াত লিখিব যদি আপোনাৰ দেৰি হয়তো সেইটো টাইমত লিখি দিব যে লাষ্ট কোনে ভোট দিছিল কেইটা বজাত দিছিল তাৰপিছত আহিল 21 ইলেক্টৰেল অফেন্সেছ উইথ ডিটেইলছ ইলেক্টৰেল অফেন্স মানে হৈছে ইলেকশ্যনৰ লগত জড়িত কিবা অপৰাধ কৰিছে নেকি কোনোবাই নাম্বাৰ অফ কেছেছ তো তাৰ বিষয়ে আপুনি তথ্যটো দিব লাগিব নম্বৰ এ কৈছে কেনভাছিং উইদিন 100 মিটাৰ্ছ অফ দ্য পলিং ষ্টেচনৰ 100 মিটাৰ
ভিতৰত কোনোবাই ভোট দিয়ক বুলি চিঞৰিছিল নেকি, যদি কৰিছে কিমানে কৰিলে সেইটো নাম্বাৰটো লাগে। বি ইম্পাৰচনেশ্যন অফ ভোটাৰ্ছ, কিমানজন মানে ভুৱা ভোটাৰ আহিছিল সেইটো ইয়াত লিখিব পাৰে। চি ফ্ৰডলেণ্ড ডিফেচিং ডেষ্ট্ৰয়িং অৰ ৰিমুভেল অফ দ্য লিষ্ট অফ ন'টিছ অৰ আদাৰ ডকুমেণ্টছ এট দ্য পলিং ষ্টেচনত আহি কোনোবাই যিটো ইলেকশ্যন কমিশ্যনৰ ইণ্ডিয়াই দিয়া গাইডলাইন প'ষ্টাৰ সেইবোৰ এৰুৱাইছে নেকি, ফালিছে নেকি, ন'টিছবোৰ এৰাই দিছে নেকি, ডকুমেণ্ট জ্বলাই দিছে নেকি, ফ্ৰড কৰিছে নেকি, উৎপাত কৰাইছে নেকি, যদি কৰিছে তাৰ বিষয়ে লিখক। এইটো প্ৰায় নাথাকে। ডি ব্ৰাইবিং অফ ভোটাৰ্ছ, কোনোবাই পইচা দি ভোট দিবলৈ কৈছে নেকি, চিঞৰ বাখৰ কৰাই ভোট দিয়াইছে নেকি, তেনেকুৱা। গতিকে এইটো যদি কৰিছে। ই ইণ্টিমিডেশ্যন অফ ভোটাৰ্ছ এণ্ড আদাৰ পাৰ্চনছ, বোলে কাৰোবাক ভয় খুৱাই ভোটটো দিয়াইছে, ভোট দিবলৈ বাধ্য কৰাইছে, তেনেকুৱা নেকি। বুথ কেপচাৰিং, বোলে গোটেই বুথটোৱে লয়, গোটেই ইলেকশ্যন মানে যিটো পলিং ষ্টেচনটোৱে বোলে লৈ ল'লে, মেচিনটো ভাঙি দিলে, মেচিনটো লৈ ল'লে, তেনেকুৱা কৰিছে নেকি। গতিকে সেইটো আপুনি লিখিব লাগিব। এইটো প্ৰায় নীলে থাকে, নহয়গৈ। 22 ৱাজ দ্য পল ইণ্টাৰাপ্টেড অৰ অবষ্ট্ৰাক্টেড বাই, তো আপোনাৰ পুলিং যিটো প্ৰচেছ সেইটো ৰখি গৈছিল নেকি, বা কোনোবাই অবষ্ট্ৰাক্ট কৰিছিল নেকি, যেনে ৰায়ট হ'লে ৰায়টৰ বিষয়ে লিখক। অপেন ভাইলেঞ্চ কৰিছে, কোনোবাই ডাইৰেক্ট শিলগুটিত দলিয়াইছে, গাড়ী ভাঙি দিছে, গোটেই মেচিন ভাঙি দিছে, তেনেকুৱা খুব কম হয়। যদি কৰিছে সেইটো লিখক। নেচাৰেল কেলামিটি, গোটেই নেচাৰেল কেলামিটি হৈছে নেকি, মানে ফ্লাড হৈছে, ধুমুহা আহিছে, তেনেকুৱা। বুথ কেপচাৰিং হৈছে নেকি, ফেইলাৰ অফ ভোটিং মেচিন বেয়া হৈ গৈছে নেকি, এনি আদাৰ কজ, কিবা অন্যান্য কাৰণ আছে নেকি, সেইটো লিখিব পাৰে। প্লিজ গিভ ডিটেইলছ অফ দ্য এবভ, তো যিয়ে হৈছে তাৰ বিষয়ে কিন্তু ডিটেইলছত লিখিব লাগিব। 23 ৱাজ দ্য পল ভিচিয়েটেড বাই এনি ভোটিং মেচিন ইউজ এট দ্য পলিং ষ্টেচন হেভিং বিন, তো আপোনাৰ যিটো পলিং ষ্টেচনত মেচিনটো দিয়া হৈছিল সেইটো কোনোবাই আনলফুলি টেকেন আউট অফ দ্য কাষ্টাডি অফ দ্য প্ৰিচাইডিং অফিচাৰৰ কথা নুশুনি কোনোবাই সেইটো চুৰ কৰি লৈ গ'ল নেকি, টানা আজোৰা কৰি লৈ গ'ল নেকি, দম দি লৈ গ'ল নেকি, মাৰপিট কৰি লৈ গ'ল নেকি, সেয়া হৈছে আনলফুলি টেকেন আউট অফ দ্য কাষ্টাডি অফ দ্য প্ৰিচাইডিং অফিচাৰ। খুব কম হয়, নীলেই হ'ব। বি এক্সিডেণ্টেলি অৰ ইণ্টেনশ্যনেলি লষ্ট অৰ ডেষ্ট্ৰইড, হয়তো আপোনাৰ আনইণ্টেনশ্যনেলি কিবা হেৰাই গ'ল, ভাঙি গ'ল, এক্সিডেণ্টত পৰি গ'ল, তেনেকুৱা হ'ল নেকি। চি ডেমেজ হ'ল নেকি, বা টেম্পাৰ্ড উইথ, আৰু কোনোবাই হয়তো 10টা 20টা ভোট দিবলৈ চেষ্টা কৰিল নেকি, তেনেকুৱা আৰু এইবোৰ। আৰু প্লিজ গিভ ডিটেইলছ, গতিকে ডিটেইলছত দিয়ক আৰু তথ্য। 24 ছিৰিয়াছ কমপ্লেইনছ, কিবা ছিৰিয়াছ কমপ্লেইন আছে নেকি, মেড বাই দ্য কেণ্ডিডেট, বা কেণ্ডিডেটে কৈছে, যদি আছে কওক, লিখক। 25 নাম্বাৰ অফ কেছেছ অফ ব্ৰিচ অফ ল এণ্ড অৰ্ডাৰ ব্ৰিচ হৈছে নেকি তাত আপোনাৰ পলিং ষ্টেচনত, যদি হয় তেনেহ'লে কিমান হৈছে, কি কথা, গতিকে গোটেই পুংখানুপুংখ লিখক ইয়াত। 26 ৰিপৰ্ট অফ মিষ্টেকছ এণ্ড ইৰেগুলাৰিটিজ কমিটেড ইফ এনি এট দ্য পলিং ষ্টেচনৰ ভিতৰত বোলে খুব মিষ্টেক হৈছে, ভুল হৈছে, আৰু বিভিন্ন ইৰেগুলাৰিটিজ হৈছে, তাৰ বিষয়ে লিখক, যদি হৈছে, নহ'লে এনে লিখক। 27 ৱেডাৰ দ্য ডিক্লেৰেশ্যন হেভ বিন মেড বিফ'ৰ দ্য কমেঞ্চমেণ্ট অফ দ্য পল, ভোট আৰম্ভ হোৱা আগত এতিয়া ভোটটো গ্ৰহণ কৰা হ'ব বুলি আপুনি চিঞৰিলে নেকি, জনালে নেকি ৰাইজক। এণ্ড ইফ নেচেচাৰী, যদি মানে প্ৰয়োজন হয়, ডিউৰিং দ্য কোৰ্চ অফ পল চলি থাকোঁতে কিবা কৈছিল নেকি, ৱেন এ নিউ ভোটিং মেচিন ইউজ, আৰু যেতিয়া নতুন ভোটিং মেচিন ইউজ কৰা হৈছিল তেতিয়া কৈছে নেকি, এণ্ড এট দ্য এণ্ড অফ দ্য পল এজ নেচেচাৰী, আৰু ভোট শেষ হোৱাৰ আগে ক'লে নে নাই। গতিকে এইবোৰ আপুনি লিখিব লাগিব। প্লেচ, জেগাটোৰ নাম লিখক। ডেট লিখক। প্ৰিচাইডিং অফিচাৰ, ইয়াত আপোনাৰ ছিগনেচাৰ থাকিব, প্লাছ আপোনাৰ মোহৰ যিটো চিলটো বা মানে ডিষ্টিংগুইছিং মাৰ্ক মাৰক। আৰু এই দিছ ডায়েৰী শুড বি ফৰৱাৰ্ডেড টু দ্য ৰিটাৰ্ণিং অফিচাৰ উইথ দ্য ভোটিং মেচিন, ভিজিট শ্বীট এণ্ড আদাৰ চিল পেপাৰ। গতিকে আপুনি আৰু এইটো পঠাব লাগে। আৰু প্ৰায় এইটো স্পেচিয়েল কাউণ্টত বিচাৰে, 2টা দিয়ে, 2টাই বিচাৰে, গতিকে তেনেকৈ ছাবমিট কৰি দিব। ইয়াত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ যে কেনেকৈ প্ৰিচাইডিং অফিচাৰ ডায়েৰীটো আমি ফিল আপ কৰিব লাগে, কাৰণ এই প্ৰিচাইডিং অফিচাৰ ডায়েৰীতে সকলো তথ্যবোৰ উপলব্ধ হৈ থাকে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট বা মক পল চাৰ্টিফিকেটৰ বিষয়ে। যদি আপুনি প্ৰিচাইডিং অফিচাৰ হিচাপে নিযুক্তি লাভ কৰিছে ইলেকশ্যন ডিউটিত, তেতিয়াহ'লে এই প্ৰিচাইডিং অফিচাৰ ৰিপৰ্টৰ ফৰ্মটো কেনেকৈ ফিল আপ কৰিব তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট অতিকৈ গুৰুত্বপূৰ্ণ ৰিপৰ্ট হয়। এই ৰিপৰ্টটো যদি আপুনি নিলিখে
বা এই লিখাত যদি খেলি মেলি কৰে তেতিয়াহ'লে মেটেৰিয়েল চেলত যেতিয়া বস্তুবোৰ জমা দিব তেতিয়া তেওঁলোকে এইটো গ্ৰহণ নকৰে। তো খুব সহজো হয়, মই ইয়াৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। পাৰ্ট 1ত আছে মক পল চাৰ্টিফিকেট, মানে আপুনি যে মক পলটো কৰিলে তাৰ বিষয়ে ইয়াত পুংখানুপুংখকৈ ব্যাখ্যা কৰিব লাগিব। নেম অফ ইলেকশ্যন বুলি থাকিব এটা অপশ্যন, তাত ইলেকশ্যনৰ নামটো লিখিব লাগিব। ইলেকশ্যন সেয়া LAC বা মানে লেজিছলেটিভ এছেম্বলি হ'ব পাৰে, নহ'লে পাৰ্লামেণ্টাৰী ইলেকশ্যন হ'ব পাৰে MPৰ বাবে, সেয়া লিখিব লাগিব। নাম্বাৰ এণ্ড নেম অফ AC, আৰু এই LAC নামটো লিখিব লাগিব, নাম্বাৰ আৰু নেম। নাম্বাৰ এণ্ড নেম অফ PC, পাৰ্লামেণ্টাৰী কনষ্টিটিউশ্যনৰ নাম আৰু নম্বৰ। পুলিং ষ্টেচনৰ নাম নম্বৰ বুলি ইয়াত কৈছে। কণ্ডাক্ট অফ মক পল এণ্ড ভেৰিফিকেশ্যন অফ মক পল ডেটা, এনেকুৱা এটা বাকচ পাব, চিৰিয়েল নম্বৰ পাব 1 2 3 4 5 6 7 8 9 10 বুলি থাকিব। দ্বিতীয় বাকচত থাকিব নেম অফ কেণ্ডিডেট। নেম অফ কেণ্ডিডেট ইয়াৰ ভিতৰত নেম অফ কেণ্ডিডেটছ ইনক্লুডিং নটা টু বি প্ৰিণ্টেড, নটাকো ইয়াত নেম অফ কেণ্ডিডেটৰ ভিতৰত ভৰোৱা যাব আৰু কাউণ্ট কৰা হ'ব। তাৰপিছত নাম্বাৰ অফ ভোটছ কাষ্ট ডিউৰিং দ্য মক পল, তৃতীয় বাকচটোত আছে নাম্বাৰ অফ ভোটছ কাষ্ট ডিউৰিং দ্য মক পলৰ টাইমত কাক কিমানকৈ ভোট দিয়া হ'ল সেয়া। 4 নম্বৰ বাকচটোত নাম্বাৰ অফ ভোটছ ডিছপ্লেড ইন CU চেকিং দ্য ৰিজাল্ট, 4 নম্বৰ বাকচটোত আছে যে আপোনালোকে যিটো ভোট দিছিলে প্ৰতিটো কেণ্ডিডেটক সেইটো CUৰ লগত মিলিছেনে নাই সেইটো। নাম্বাৰ অফ VVPAT প্ৰিণ্টেড পেপাৰ শ্লিপছ এগেইনষ্ট কেণ্ডিডেট, তাৰপিছতে VVPATত যিসকল কেণ্ডিডেটৰ বাবে আপোনালোকে ভোট দিছিল সেইমতে পেপাৰ শ্লিপটো ওলাইছেনে নাই। তাৰপিছত 6 নম্বৰ বাকচটোত আছে ৰিজাল্ট ডিছপ্লেড ইন CU এণ্ড প্ৰিণ্টেড পেপাৰ শ্লিপছ কাউণ্ট টেলিড উইথ ইচ আদাৰ য়েছ ন'। তাৰপিছত যিটো ৰিজাল্ট ওলাইছে CUত আপোনালোকে যিটো মক পল কৰোঁতে যিটো ভোট দিছিলে সেইটো পেপাৰ শ্লিপ কাউণ্টৰ লগত মিলিছেনে নাই সেইটো লিখিব লাগিব। এইটো এনেও মিলিবই লাগিব, য়েছ হ'ব। ছিগনেচাৰ অফ পলিং এজেণ্টছ উইথ পাৰ্টি এব্ৰিভিয়েশ্যন ইণ্ডিপেণ্ডেণ্ট, তাৰপিছত পলিং এজেণ্টসকলৰ লাষ্ট যিটো বাকচ তাত তেওঁলোকৰ ছিগনেচাৰ প্লাছ তেওঁলোকৰ পাৰ্টিৰ নাম শ্বৰ্টত লিখিব লাগিব। যেনে যদি ইণ্ডিপেণ্ডেণ্ট হয় IN লিখিব পাৰে, BJP হ'লে BJ শ্বৰ্টে হৈ আছে, কংগ্ৰেছ হ'লে CNG তেনেকুৱা টাইপ, আৰু যদি কমিউনিষ্ট পাৰ্টি হ'লে তেনেকুৱা বেলেগ আৰু চব। তো এইটো কিন্তু সকলোৰে বাবে বেলেগ হ'ব। কিমান কেণ্ডিডেট সেয়া আপোনাৰ যি এলেকাত আপুনি ডিউটি পৰিছে সেইটোৰ ওপৰতে নিৰ্ভৰ কৰিব। নোটাৰ বিষয়ে লিখিবলৈ কিন্তু নেপাহৰিব। তাৰপিছত টোটেল ইয়াতে কৰিব লাগিব। তাৰপিছত আকৌ বিট আছে ক্লিয়াৰ বাটন অন দ্য কণ্ট্ৰল ইউনিট হেজ বিন প্ৰেছ টু ক্লিয়াৰ মক পল ডেটা। তাৰপিছত কণ্ট্ৰল ইউনিটৰ যিটো কণ্ট্ৰল ইউনিটত থকা যিটো ক্লিয়াৰ বাটন সেইটোত টিপিলে নাই কৈছে মক পল ডেটা শেষ হোৱাৰ পিছত। এতিয়া য়েছ ন' টিপিব লাগিব, মানে এইটো কৰিব লাগিব। ইফ য়েছ দেন ৰাইট দ্য এবভ চেণ্টেঞ্চ ইন ইংক, আৰু যদি মানে কৰিলে তেতিয়াহ'লে ছেইম কথাটোকে ইয়াতে ৰিপিট কৰি দিব লাগে। ক্লিয়াৰ বাটন অন দ্য কণ্ট্ৰল ইউনিট হেজ বিন প্ৰেছ টু ক্লিয়াৰ মক পল ডেটা বুলি ছেইম টু ছেইম ইয়াত লিখি দিব যেনেকৈ ইয়াত কোৱা হৈছে। ইয়াত য়েছ বুলি টিক মাৰি দিব, তাৰপিছত ইয়াত ছেইম টু ছেইম লিখিব। চি আছে অল পেপাৰ শ্লিপছ টেকেন আউট ফ্ৰম VVPAT আফটাৰ মক পল। তাৰপিছত কৈছে যে VVPATৰ পৰা যিটো মক পল ৰিচিট তাত আছিল মানে শ্লিপছ সেইবোৰ মানে উঠোৱা হ'লনে, য়েছ বুলি টিক মাৰিব। empty VVPAT shown to all polling agents, তাৰপিছত পুলিং এজেণ্টসকলক VVPATত যে একো নাই সেইটো দেখালেনে, সেইটো য়েছ হ'ব। before actual poll ensure that no printed paper slip is in VVPAT drop box and shown to polling agents, yes no। তাৰপিছত একচুৱেল পলৰ আগত কোনো ধৰণৰ যে শ্লিপ নাই VVPAT ড্ৰপ বক্সত সেয়া দেখালেনে নাই, এইটো য়েছেই হ'ব। তাৰপিছত total button on the control unit has been pressed to show total vote 0 to polling agents, yes no। total buttonটো টিপিলে নাই CUৰ যাতে আপুনি দেখাব পাৰে যে কোনো ধৰণৰ পল কৰা হোৱা নাই আগত, সেইটো একেই হ'ব, এইটো য়েছেই হ'ব।
জিত আছে মক পল ভিভিপেট শ্লিপ ষ্টেম্প উইথ মক পল শ্লিপ তাৰপিছত আপোনালোকক মক পল শ্লিপ পিছফালে মাৰিবলৈ মক পল শ্লিপ বুলি এটা ষ্টেম্প দিয়ে সেই ষ্টেম্পটো মাৰিলে নাই এণ্ড চিল ইন ব্লেক এনভলপ তাৰপিছত ব্লেক এনভলপটো চিলিং কৰিলে নাই এণ্ড দেন চিল উইথ পিংক পেপাৰ শ্লিপ আৰু তাৰপিছতে পিংক পেপাৰ শ্লিপেৰে চিলিং কৰা হ'লে নাই কৰিবই লাগিব আপুনি গতিকে য়েছেই হ'ব এইচ ফল'য়িং উইটনেছ মক পল এণ্ড চাৰ্টিফাই দেট মক ভোটছ টেলিড এণ্ড দেট দ্য মক ভোটছ ইৰেজ ফ্ৰম চি ইউ আফটাৰ মক পল তাৰপিছত মক পল চোৱাসকল মানে কোনে কোনে সেই মক পল প্ৰক্ৰিয়াত ইনভলভ হৈ আছিল তেওঁলোকৰ ছিগনেচাৰসমূহ আপুনি ল'ব লাগিব তাৰপিছত মক পল কৰাৰ পিছত মক পল যে উলিয়াই দিয়া গ'ল মানে ক্লিয়াৰ কৰা হ'ল তাৰ বিষয়ে আপুনি সেইটো চাইন কৰিব লাগিব পুলিং এজেণ্টসকলে থাকিব ইয়াত নেম অফ পুলিং এজেণ্ট ছেকেণ্ড বক্সত ফাৰ্ষ্ট বক্সত চিৰিয়েল নম্বৰ থাৰ্ডত নেম অফ পাৰ্টি ফ'ৰ্থত নেম অফ কেণ্ডিডেট ফিফথত ছিগনেচাৰ অফ পুলিং এজেণ্ট থাকিব তেনেকৈ যিমান পুলিং এজেণ্ট যিমান হ'ব সিমানটোৱে এইটো হ'ব আৰু আইত আছে দ্য ডিছপ্লে অন দ্য কণ্ট্ৰল ইউনিট ইজ আৰু যেতিয়া মক পল কৰা হৈছিল মক পল কৰা টাইমৰ মানে সেই টাইমটো কি আছিল চি ইউত কি টাইম দেখাইছিল সেইটো প্ৰশ্ন কৰে গতিকে তাৰ বিষয়ে ইয়াতে গেপ দিয়া আছে ইয়াত আপোনালোকে লিখিব লাগিব যদি 5:30 কৰে 5:30 বুলি কৰিব মিনিটছ মোৰ লেছ দেন ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম আৰু যিটো টাইম হয় আৰু সেইটো ছেম টু ছেম সেইটো ফটো মাৰি থ'ব সেইটো লিখি ল'ব ছিগনেচাৰ অফ মাইক্ৰ' অবজাৰ্ভাৰ ই পষ্টেড এট দ্য পলিং ষ্টেচন আৰু যদি মাইক্ৰ' অবজাৰ্ভাৰক তাত পষ্টিং কৰা হৈছে তেওঁৰ ছিগনেচাৰ ল'ব নাপাহৰিব নেম এণ্ড ছিগনেচাৰ অফ দ্য প্ৰিচাইডিং অফিচাৰ ইয়াত আপোনাৰ নাম আৰু ছিগনেচাৰ আপুনি লিখিব লাগিব তাৰপিছত ইয়াতে ডিষ্টিংগুৱেশ্যন মাৰ্কো মাৰিব লাগিব আই আছে ইট ইজ হিয়াৰ বাই চাৰ্টিফাইড ডেট বিফৰ কমেন্সমেণ্ট অফ একচুৱেল পল টোটেল বাটন অফ দ্য কণ্ট্ৰল ইউনিট হেজ বিন প্ৰেছড ইন দ্য প্ৰেজেন্স অফ অল পলিং অফিচিয়েলছ টু এনচিয়ৰ ডেট টোটেল ভোট ইজ 0 টিক দ্য এপ্ৰপ্ৰিয়েট অবজাৰ্ভেশ্যন তাৰপিছত ইয়াত আৰু এটা কথা কৈছে যে আপুনি এয়া চাৰ্টিফাই কৰিছে একচুৱেল পল আৰম্ভ হোৱা আগত আপুনি টোটেল বাটনটো টিপিছে টোটেল বাটনটো টিপাৰ পিছত কণ্ট্ৰল ইউনিটত টোটেল ভোট ইজ 0 বুলি দেখুৱাইছে কণ্ট্ৰল ইউনিট শ্ব'ন টোটেল ভোট 0 ইয়াত আপোনালোকে ক্লিক কৰিব কণ্ট্ৰল ইউনিট শ্ব'জ ডেট টোটেল ভোট মোৰ দেন 0 আৰু যদি টোটেল ভোট মানে 0 নহয় ইয়াতকৈ বেছি আছে তাৰ মানে আপুনি মক পল ক্লিয়াৰ নাই কৰা মিনছ মক পল ভোটছ নট ক্লিয়াৰ হেন্স ক্লিয়াৰ দ্য মক পল ডাটা তেতিয়াহ'লে আপুনি মক পল ডাটাটো ক্লিয়াৰ কৰক সিমানে তাৰপিছত ইয়াতো আপোনাৰ ছিগনেচাৰ অফ প্ৰিচাইডিং অফিচাৰ ইয়াতো আপোনাৰ ছিগনেচাৰ প্লাছ সেই চিলটো মাৰিব লাগিব ডিষ্টিংগুইশ্বিং মাৰ্ক তাৰপিছত ফল'য়িং উইটনেছ দ্য এবভ প্ৰচেছ এণ্ড চাৰ্টিফাইড ডেট মক ভোটছ ইৰেজ ফ্ৰম দ্য কণ্ট্ৰল ইউনিট এণ্ড মক পল ভিভিপেট শ্লিপছ ৰিমুভ ফ্ৰম দ্য ভিভিপেট বিফৰ ষ্টাৰ্ট অফ একচুৱেল পল তাৰপিছত চি ইউত থকা যিটো মক পলৰ ৰেকৰ্ড সেয়া ক্লিয়াৰ কৰা হ'ল আৰু তাত উপস্থিত আছিল পলিং অফিচাৰসকল তেওঁলোকৰ ইয়াত চাইন আৰু ছিগনেচাৰ থাকিব লাগে মানে ইয়াত কৰিব লাগিব তাৰপিছত ভিভিপেটৰ শ্লিপসমূহ উলিয়াই দিয়া হ'ল চি ইউৰ পৰা মক পল ৰেকৰ্ড ক্লিয়াৰ কৰা হ'ল সেই কথাষাৰ কৈছে বিফৰ দ্য একচুৱেল পল চিৰিয়েল নাম্বাৰ লিখিব এনেও প্ৰায় 3টা থাকিব নহ'লে 4টা থাকিব নেম অফ পলিং অফিচাৰ আৰু ছিগনেচাৰ ফাৰ্ষ্ট পলিঙৰ হ'ব ছেকেণ্ড পলিং থাৰ্ড পলিং ফৰ্থ পলিং গতিকে ছিগনেচাৰ ইয়াত মাৰিব লাগিব এইটো হৈছে ফাৰ্ষ্ট পাৰ্ট ঠিক আছে পাৰ্ট 1 এইটো আটাইতকৈ ইম্পৰ্টেণ্ট হয় আৰু এই পাৰ্ট 1টো যদি আপুনি ছাকচেছফুলি কৰি আনে তেতিয়া আপোনাৰ কোনো ধৰণৰ প্ৰেমেজালি সৃষ্টি নহয় আৰু প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট পাৰ্ট 2 হৈছে পাৱাৰ পেক ৰিপ্লেচমেণ্ট ইন চি ইউ যদি পাৱাৰ পেকটো বেয়া হৈ গ'ল পাৱাৰ পেক বোলে বদলাবলগীয়া হ'ল পাৱাৰ পেক মানে হৈছে বেটেৰী চি ইউৰ বেটেৰী যদি বদলাবলগীয়া হ'ল মক পলৰ টাইমত বা একচুৱেল পলৰ টাইমত বা পল শেষ অৱস্থাত তেতিয়া আপুনি এই ফৰ্মটো ফিল আপ কৰিব লাগিব খুব কম হয় এয়া গতিকে যদি কৰে তেতিয়াহ'লে আৰু ইয়াত যি তথ্যটো খুজিছে সেই তথ্য ইয়াত লিখি দিলেই হ'ল গতিকে ইয়াৰ বিষয়ে বৰ বিশেষ চৰ্চা নকৰোঁ তাৰপিছত ইয়াতে আপোনাৰ ছিগনেচাৰ অফ প্ৰিচাইডিং অফিচাৰ আছে ছিগনেচাৰ অফ ছেক্টৰ অফিচাৰ কিন্তু ইয়াত ছিগনেচাৰ আছে যদি কেনেবাকৈ আৰু পাৱাৰ পেক ৰিপ্লেচমেণ্ট কৰে চিউত তেতিয়াহ'লে এইটো ছেক্টৰ আৰু প্ৰিচাইডিং দুজনৰ চাইন থাকিব মই এইটো গাই দিছোঁ নেম অফ ইলেকশ্যন লিখিব লাগিব নম্বৰ এণ্ড নেম অফ AC/AS লিখিব লাগিব নেম অফ PC
polling station number. A. Details of replacement of power pack of the control unit during mock poll / actual poll. Strike out which one is not applicable. যোনটো applicable নহয় সেয়া কাটি পেলাব দিছে. Unique ID of control unit এইটো ভৰাব লাগিব. Reason for replacement of power pack to the control unit কিহৰ কাৰণে control unit বেটাৰীটো চেঞ্জ কৰা হ'ল সেইটো লিখিব লাগিব. Unique ID of all address tag that was cut by the presiding officer to replace the power pack of the control unit. তাৰপিছত unique ID যিটো পুৰণা যিটো প্ৰিচাইডিং অফিচাৰে চেঞ্জ কৰিলে সেই পুৰণা বেটাৰী তাৰ ইউনিক আইডিও কিন্তু লিখিব লাগিব আৰু সেইটো মুহূৰ্তত যেতিয়া বেটাৰীটো চেঞ্জ কৰা হৈছে তেতিয়া কোন কোন এজেণ্ট আছিল তেওঁলোকৰো ছিগনেচাৰ নাম পাৰ্টি সকলো ইয়াত মেনশ্যন কৰিব লাগিব নেম অফ পলিং এজেণ্ট নেম অফ পাৰ্টি নেম অফ কেণ্ডিডেট ছিগনেচাৰ অফ পলিং এজেণ্ট ৰিপিট দ্য এবভ ইনফৰমেশ্যন ইন চেম ফৰ্মেট ইফ মাল্টিপল ৰিপ্লেচমেণ্ট হেপেন কিন্তু যদি পুনৰ বোলে বেটাৰীটো চেঞ্জ কৰিবলগীয়া হ'ল চেম বস্তুৱে আপুনি ৰিপিট কৰিব লাগিব মানে চেম process কৰিব লাগিব তাৰপিছত signature of presiding officer signature of sector officer তাৰপিছত এতিয়া আহো আমি presiding officers report part 3 হৈছে pressing of close button after completion of poll যেতিয়া পোলটো শেষ হ'ল তেতিয়া আপুনি কন্ট্ৰোল ইউনিটৰ ক্লোজ বাটনটো টিপিলে বুলি আপুনি এটো লিখিব লাগিব ফৰ্ম ফিল আপ কৰিব লাগিব ইয়াতো একে নেম অফ ইলেকশন লিখিব লাগিব নম্বৰ এণ্ড নেম অফ SC/AS নেম অফ PC ডেট অফ পোল আৰু নম্বৰ এণ্ড নেম অফ পোলিং ষ্টেচন এটো লিখিব লাগিব it is certified that I have pressed the close button of the control unit at the end of the poll in the presence of the following to আপুনি presiding officer এটো certify কৰিব লাগিব যে আপুনি ক্লোজ বাটনটো টিপিলে সিউৰ ভোট শেষ হোৱাৰ সময়ত ভোটটো শেষ হওঁতে সিৰিয়াল নম্বৰ থাকিব নেম এণ্ড ডেজিগনেশ্যন অফ দ্য পুলিং অফিচাৰ সকলৰ নাম আৰু ডেজিগনেশ্যন থাকিব তাৰপিছত সিগনেচাৰ তেওঁলোকেও মাৰিব লাগিব ইমানে বুজিলে আৰু তাৰপিছত নেম অফ পুলিং এজেণ্ট সকলৰ নাম মেনশ্যন কৰিব লাগিব তেওঁলোকৰ সাইন লাগিব নেম অফ পাৰ্টি ইণ্ডিপেণ্ডেণ্ট পাৰ্টি হলে পাৰ্টিৰ নাম নেম অফ কেণ্ডিডেটৰ নাম উল্লেখ কৰিব লাগিব কাৰ কাৰণে তেওঁলোকে এজেণ্ট হৈ আছে তাৰপিছত আকৌ সিগনেচাৰ অফ প্ৰিসাইডিং অফিচাৰ আকৌ প্ৰিসাইডিং অফিচাৰ ইয়াতে সিগনেচাৰ প্লাস ডিস্টিংগুইশ্বিং মাৰ্ক মাৰিব লাগিব তাৰপিছত আহিল প্ৰিসাইডিং অফিচাৰ ৰিপৰ্ট পাৰ্ট 4 EVM ভিভিপেট ৰিপ্লেচমেণ্ট কেনেবা কৈ বলে EVM ৰিপ্লেচ কৰিব লগিয়া হ'ল EVM বুলি ক'লে সাধাৰণতে CU আৰু BU ধৰা হয় ভিভিপেটটো এক্সট্ৰাকে ধৰা হয় কাৰণ ভিভিপেটটো হৈছে এটা প্ৰিন্টাৰ তাৰপিছত যদি এনে কাৰ্য হয় যে মক পলৰ টাইমত একচুৱেল পলৰ মক পলৰ টাইমত আৰু টু বি ফিল ডিউৰিং মক পল বুলি কৈছে যদি মক পলৰ টাইমত ভিভিপেট বা EVM বদলাবলগীয়া হ'ল তেতিয়াহ'লে আপুনি এই ফৰ্মটো ফিল আপ কৰিব লাগিব যিটো প্ৰায় হৈ যায় নেম অফ ইলেকশ্যন লিখিব লাগিব আকৌ নম্বৰ এণ্ড নেম অফ SC/AS নম্বৰ এণ্ড নেম অফ PC পোলিং ষ্টেচন নম্বৰ লিখিব লাগিব ডিটেইলছ অফ ইলেক্ট্ৰনিক ভোটিং মেচিন এণ্ড ভিভিপেট ইউজ কেইটা মানে ভিভিপেট ইউজ কৰিছিলে EVM কি ইউজ কৰিছিলে তাৰ বিষয়ে ইয়াত লিখিব লাগিব BU বেলটিং ইউনিট CU কন্ট্ৰোল ইউনিট আৰু ভিভিপেট হৈছে ভোটাৰ ভেৰিফাইবল পেপাৰ অডিট ট্ৰেইল সিৰিয়াল নম্বৰ থাকিব এটা বাকচত সেকেন্ড বাকচত পাৰ্টিকুলাৰ্স যেনে ইউনিক আইডি অফ ইউনিটস গিভেন এট দ্য টাইম অফ ডিসপাৰ্সেলৰ টাইমত ইউনিক আইডি কি দিয়া আছিল গোটেই EVMৰ বা গোটেই ভিভিপেটৰ ইয়াত বিউৰ কি দিয়া আছিল হেতু লিখিব লাগিব সিউৰ কি দিয়া আছিল হেতু লিখিব লাগিব ভিভিপেটৰ কি দিয়া আছিল হেতু সিগনেচাৰ অফ সেক্টৰ অফিচাৰ্স ইন কেস অফ ৰিপ্লেচমেণ্ট আৰু যদি ৰিপ্লেচমেণ্ট কৰা হৈছে তেতিয়াহলে সেক্টৰ অফিচাৰ সাইন কিন্তু ইয়াত লাগিব মক পলৰ টাইমত যদি ভিভিপেট বা EVM বদলাই তেতিয়া 2 নম্বৰ টিক -y which one found non-functional during mock poll যিটো জি মেচিনে বেয়া হৈছিল মক পলৰ টাইমত গতিকে এই বাকচটোত বলে বিউ বেয়া হৈছিল তেতিয়াহলে ইন দ্য ব্ৰেকেট -y ইন ক্যাপিটেল হেতু লিখিব লাগিব সিউ হলে সিউ লিখিব লাগিব ভিভিপেট হলে ভিভিপেট লিখিব লাগিব আৰু ইয়াত সেক্টৰ অফিচাৰ সিগনেচাৰ লাগিব তাৰপিছত বি আছে ৰিজন ফৰ নন ফাংশনিং মেনশন এৰৰ কোড নোটিছ ইন সিউ নন ফাংশন হোৱাৰ কাৰণটো কি এৰৰ দেখাইছে কোডটো কি আহিছে সিউত হেতু মানে লিখিব লাগিব বিউটো নাহে অকল সিউতে আহিব সিউত কি আহিছে হেতু এই সিউ বাকচটো লিখি দিব তাৰপিছত সিগনেচাৰ অফ সেক্টৰ অফিচাৰ 3 নম্বৰ আছে ইউনিক আইডি অফ ইউনিটস গিভেন এজ ৰিপ্লেচমেণ্ট ডিউৰিং মক পোল আৰু মক পোলৰ টাইমত যেটো নতুন মেচিন দিয়া হৈছে সেই মেচিনটোৰ ইউনিক আইডি আপুনি লিখিব লাগিব
যদি ভি ভি পেট হয় তেতিয়াহ'লে ভি ভি পেট নহ'লে গোটেই ছেটটো চেঞ্জ হৈ যায় তেতিয়াহ'লে বিউৰ লিখিব লাগিব চিউৰ আৰু ভি ভি পেট তাৰপিছত ছেক্টৰ অফিচাৰ চাইন থাকিব বি আহিল ফ'ল'য়িং পলিং এজেণ্টছ উইটনেছ দ্য ৰিপ্লেচমেণ্ট প্ৰচেছ আৰু সেই বেটাৰী চেঞ্জ কৰা যিটো প্ৰচেছ তাত উপস্থিত আছিল পুলিং এজেণ্টসকল তেওঁলোকে উইটনেছ কৰিলে তাৰো ইয়াতে নেম অফ পাৰ্টি ইণ্ডিপেণ্ডেণ্ট নেম অফ কেণ্ডিডেট ছিগনেচাৰ অফ পুলিং এজেণ্ট ইয়াত লিখিব লাগিব একৰ্ডিং টু পুলিং এজেণ্ট পাৰ্টি কেণ্ডিডেট আৰু ছিগনেচাৰ তাৰপিছত লাষ্টত আছে ছিগনেচাৰ অফ প্ৰিচাইডিং অফিচাৰ ইয়াত আপোনাৰ ছিগনেচাৰ মাৰিব লাগিব আৰু লগত ডিষ্টিংগুইশ্বিং মাৰ্কছটো মাৰিবলৈ নেপাহৰিব তাৰপিছত আহিল প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট পাৰ্ট 5 যদি EVM/VVPAT ৰিপ্লেচমেণ্ট কৰে টু বি ফিল্ড ডিউৰিং পল এণ্ড আফটাৰ কমপ্লিশ্যন অফ পল ডিপেণ্ডিং অন কেছ/চিটুৱেশ্যন বোলে পল চলি থাকোঁতে নহ'লে পল শেষ হওঁ আৰু বা পল শেষ হোৱা পিছত আপুনি যেতিয়া ক্ল'জটো টিপা টাইমতে যদি কিবা এৰ'ৰ দেখুৱায় তেতিয়াহ'লে প্ৰিচাইডিং অফিচাৰ ৰিপৰ্টৰ 5 নম্বৰ পাৰ্ট EVM/VVPAT ৰিপ্লেচমেণ্টত এই কথাটো মেনশ্যন কৰিব লাগিব নেম অফ ইলেকশ্যন নম্বৰ এণ্ড নেম অফ AC/AS নম্বৰ এণ্ড নেম অফ PC পলিং ষ্টেচন নম্বৰ এইটো খুব কম হ'ব তথাপিও ৰিপ্লেচমেণ্ট অফ EVM এণ্ড VVPAT ডিউৰিং একচুৱেল প্ৰচেছ আকৌ ছেইম বস্তুকেইটা ইয়াতে ৰিপিট কৰিব লাগিব চিৰিয়েল নম্বৰ 1 পাৰ্টিকুলাৰ থাকিব BU/CU VVPAT এক হৈছে ইউনিক আইডি অফ ইউনিটছ ফাউণ্ড নন ফাংচনেল ডিউৰিং একচুৱেল পল কোনটো BU বেয়া হ'ল নে CU নে VVPAT গতিকে তাৰ ইউনিক আইডি লিখিব যোনটোৱে বেয়া নহওক টাইম অফ অকাৰেঞ্চ অফ ডিফেক্টছ মানে কোনটো টাইমত হৈছিল BU/CU VVPAT বেয়া সেইটো লিখিব লাগিব নম্বৰ অফ ভোটছ ৰেকৰ্ডেড ইন দ্য CU বা কণ্ট্ৰল ইউনিট বাই দ্য টাইম দ্য ইউনিট গট নন ফাংচনেল আৰু কিমান ভোট হৈ গ'ল সেই CUটো বেয়া হোৱালৈকে বা সেই অন্যান্য বস্তু বেয়া হোৱালৈকে সেইটো লিখিব লাগিব ৰিজন ফৰ নন ফাংচনিং টাৰ্নেশ্যন এৰ'ৰ/কোড ন'টিচ ইন CU কি বেয়া হৈছে কি এৰ'ৰ দেখুৱাইছে CUত সেয়া ইয়াত লিখিব লাগিব বিপ চাউণ্ড ইজ হাৰ্ড বিপ চাউণ্ডটো ওলাইছেনে শুনিছেনে সেইটো ইয়াতে লিখিব লাগিব য়েছ ন' ইউনিক আইডি অফ নিউ ইউনিটছ প্ৰভাইডেড এজ ৰিপ্লেচমেণ্ট আকৌ নতুনকৈ দিয়া যিটো মেচিন তাৰ ইউনিক আইডি যিয়ে দিছে BU/CU VVPAT টাইম অফ ৰিষ্টাৰ্টিং পুনৰ পল ষ্টাৰ্টিং কৰাৰ যিটো টাইম সেইটো BU/CU VVPATৰ সেইটো লিখি দিব যদি অন্য কথা আছে ইফ এনি লিখি দিব আকৌ ছেইম এই যিটো বস্তু পুলিং এজেণ্টসকলে ইয়াত পুনৰ চাইন কৰিব তেওঁলোকৰ নাম পাৰ্টি নেম অফ কেণ্ডিডেট ছিগনেচাৰ অফ পুলিং এজেণ্ট চিৰিয়েল নম্বৰ ৰিপিট দ্য এব অফ ইনফৰমেশ্যন ছেম ফৰ্মেট ইফ মাল্টিপল ৰিপ্লেচমেণ্ট হেপেন আৰু যদি ছেম বস্তু বাৰে বাৰে হৈ আছে ছেম প্ৰচেছে ৰিপিট কৰিব লাগিব ছিগনেচাৰ অফ প্ৰিচাইডিং অফিচাৰ ছিগনেচাৰ থাকিব ছিগনেচাৰ অফ ছেক্টৰ অফিচাৰ ইয়াত ছিগনেচাৰ থাকিব এইকেইটাই মূল কথা প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট মই আপোনালোকক জনাই দিলোঁ বা প্ৰিচাইডিং অফিচাৰ ৰিপৰ্টক মক পল চাৰ্টিফিকেট বুলিও কোৱা হয় ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত বা ইলেকশ্যনৰ দিনাখন যদি আপুনি প্ৰিচাইডিং অফিচাৰ হিচাপে নিযুক্তি লাভ কৰিছে তেতিয়াহ'লে আপোনালোকে বা আপুনি এটা গুৰুত্বপূৰ্ণ ফৰ্ম ফিল আপ কৰিব লাগিব আৰু সেই ফৰ্মৰ নামটো হৈছে প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী ডায়েৰী নহয় প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট প্ৰিয় দৰ্শক এই ভিডিঅ'টোত মই ইলেকশ্যন ডিউটিত ব্যৱহৃত হোৱা বা ব্যৱহৃত হ'ব পৰা কিছুমান ফৰ্মৰ কথা জনাবলৈ চেষ্টা কৰিম কিছুমান মই ইয়াত এটাই কৰিম সেয়া হৈছে Annexure 17 ডিক্লেৰেশ্যন আণ্ডাৰ ৰুল 49MA এয়া হৈছে টেষ্ট ভোটৰ লগত জড়িত টেষ্ট ভোট গম পায় তথাপিও মই এবাৰ অলপমান ৰিপিট কৰি দিছোঁ টেষ্ট ভোট হৈছে এজন ইলেক্টৰ বা ভোটাৰ আহিল আপোনাৰ পুলিং ষ্টেচনত তাৰপিছত তেওঁ ভোট দিয়াৰ পিছত তেওঁ কৈছে যে মই 1 ভোট দিছিলোঁ মোৰ ভোট গ'ল চিলে মই 6 ভোট দিছিলোঁ মোৰ ভোট গ'ল বিলে তেনেকুৱা যদি কোনো এজন বা তাতকৈ বেছি যদি কেণ্ডিডেটে এজনতকৈ কেতিয়াবা হ'ব পাৰে দুজন যদি বোলে তেওঁ কোৱা যিটো অভিযোগ তেওঁ যিটো অভিযোগ লগাইছিল সেয়া যদি প্ৰুফ নহ'ল তেতিয়া হয়তো আন এজনেও লগাব পাৰে তো তেনে ক্ষেত্ৰত আপুনি সেইটো টেষ্ট কৰিব পাৰে ঠিক আছে টেষ্ট কৰিলে আপুনি টেষ্ট কৰাৰ পিছত পুলিং এজেণ্ট আছে পুলিং অফিচাৰ আছে সকলো ব্যক্তি গৈ তাত
পুনৰ এটা ভোট টেষ্ট কৰি চালে টেষ্ট কৰাৰ পিছত দেখিলে যে এওঁ কোৱা কথাটো মিছা তেওঁ নেমানিব পাৰে কিন্তু তেওঁ নেমানিলেও উপায় নাই কাৰণ সেইটোতো আৰু চবেই দেখিলে যে চব অ'কে আছে পুলিং এজনে অ'কে বুলি ক'লে কিন্তু তাৰ আগত তেওঁ এইটো কথা সেই ইলেক্টৰ বা ভোটাৰজনক জনাব লাগিব যে আপুনি যিটো কথা কৈছে সেইটো চিয়'ৰ নে কাৰণ যদি আপুনি ভুল ওলায় তেতিয়াহ'লে আপোনাৰ ইমান টকা ফাইন হ'ব ইমান আপোনাৰ দিনলৈকে বা বছৰলৈকে জেল হ'ব সেইটো কিন্তু তেওঁক জনাব লাগিব তো তাৰ পিছতো তেওঁ বোলে নেমানে তেওঁ এডামেণ্ট যে নহয় মই কৰিমেই মই কোৱাটোৱে হয় ঠিক আছে তেনেকৈ ক'ব পাৰে তেতিয়া তাক টেষ্ট ভোট বুলি কোৱা হ'ব তেতিয়া এনেকুৱা এই এনেক্সাৰ 17 ফৰ্মটো আপুনি ফিল আপ কৰাব লাগিব তেওঁৰ দ্বাৰা ডিক্লেৰেশ্যন আণ্ডাৰ ৰুল 49 জেনেৰেল হ'লে জেনেৰেল বাই ইলেকশ্যন হ'লে বাই ইলেকশ্যন টু কনষ্টিটুৱেঞ্চিৰ নাম চিৰিয়েল নাং এণ্ড নেম অফ পাৰ্লিয়ামেণ্টাৰী / এছেম্বলি কনষ্টিটুৱেঞ্চি সেইটো লিখিব লাগিব নাম্বাৰ এণ্ড নেম অফ পলিং ষ্টেচন লিখিব লাগিব তাৰপিছত তেওঁ এইটো মানে স্বীকাৰ কৰিব লাগিব ইয়াত কৈছে যে form of declaration by elector to be filled before casting a test vote under Rule 49 of Conduct of Elections Rules 1961 তো তেওঁ এইটো কথাটো স্বীকাৰ কৰিব লাগিব যে তেওঁ এতিয়া টেষ্ট ভোট ল'বলৈ গৈ আছে 1961 চনৰ কণ্ডাক্ট অফ ইলেকশ্যন ৰুলছৰ মতে আণ্ডাৰ ৰুল 49 মতে তো ইয়াত কি লিখা আছে মই সেইটো পঢ়াই দিছোঁ নম্বৰ 1 I hereby solemnly declare and affirm under sub rule 1 of rule 49 of the conduct of elections rules 1961 that the paper slip generated by the printer attached to the balloting unit has shown the name and/or symbol of a candidate other than the candidate for whom I voted by pressing the concerned blue button against the name and symbol of the candidate of my choice on the balloting unit. I am ready to cast the test vote again to show that the allegation made by me is true and bona fide. তো ইয়াত এইটো কথা স্বীকাৰ কৰিব যে মই ভোট দিছিলোঁ সেই ভোটটোত এনেকুৱা ভুলকৈ ওলালে সেইকাৰণে মই টেষ্ট ভোট কৰিব ওলাইছোঁ মই কোৱাটোৱে শুদ্ধ 2 I am aware of the penal provisions of Section 177 of the IPC that I shall be liable to be punished with imprisonment for a term which may extend to 6 months or with fine which may extend to 1,000 rupees or with both if the declaration given by me in para 1 above to the presiding officer appointed under Section 26 of the RPX, 1951 is found to be incorrect. তাৰপিছত তেওঁ এইটো স্বীকাৰ কৰিব যে যদি মই কোৱাটো ভুল হয় তেতিয়াহ'লে যিটো নিয়ম আছে IPCৰ মতে মোৰ 6 মাহ জেল হ'ব পাৰে আৰু নহ'লে 1000 টকা ফাইন নহ'লে দুটাই হ'ব পাৰে তেনেকুৱা তেওঁ এইটো স্বীকাৰ কৰিব লাগিব তাৰপিছত তেওঁ ছিগনেচাৰ / থাম্ব ইমপ্ৰেছন ইয়াত দিব লাগিব নেম অফ দ্য ইলেক্টৰ লিখিব লাগিব ফাদাৰ মাদাৰ হাজবেণ্ড নেম পাৰ্ট নম্বৰ অফ দ্য ইলেক্ট্ৰল ৰোলৰ মতে যিটো পাৰ্ট নম্বৰ সেইটো চিৰিয়েল নম্বৰ অফ ইলেক্টৰ ইন দ্য পাৰ্ট সেইটো লিখিব লাগিব চিৰিয়েল নম্বৰ ইন ৰেজিষ্টাৰ অফ ভোটাৰ্ছ ফৰ্ম 17 সেইটো তেওঁ ইয়াত লিখিব লাগিব ডেটটো লিখি চাৰ্টিফাইড ডেট এবভ ডিক্লেৰেশ্যন ৱাজ মেড এণ্ড ছাবস্ক্ৰাইব বাই দ্য ইলেক্টৰ এবভ নেম বিফৰ মি বুলি প্ৰিচাইডিং অফিচাৰজনে ইয়াত ছিগনেচাৰ কৰিব লাগিব তাৰপিছত ডেটটো লিখি আৰু কাম চেছ আৰু ঠিক আছে এয়া হৈছে টেষ্ট ভোটৰ বিষয়ে মই জনাই দিলোঁ যদি টেষ্ট ভোট দিব লগা হয় যিটো খুব ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰেষ্ট খুব মানে কম হয় নহয় আপুনি যদি তেওঁ আগতীয়াকৈ এইবোৰ কথা জনাই দিয়ে যে এনেকুৱা কথা যদি আপুনি এইটো কৰে আপোনাৰ কিন্তু দিগদাৰ হ'ব যদি আপুনি ৰং মানে প্ৰুফ হয় তেনেকুৱা কথা আৰু ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম এনেক্সাৰ 15 নামৰ ফৰ্মটোৰ বিষয়ে এনেক্সাৰ 15 ফৰ্মটো হৈছে ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ এবাউট এজ যদি আপুনি হৈছে প্ৰিচাইডিং অফিচাৰ বা ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড বা ফ'ৰ্থ নহওক কিয় আপুনি দেখিলে যে এইজন ইলেক্টৰ বা ভোটাৰ তেওঁৰ কিন্তু 18 বছৰ হোৱা নাই তেতিয়া আপুনি প্ৰিচাইডিঙক জনালে প্ৰিচাইডিঙে তেতিয়া যদি তেওঁ মানে সেই কথাটোত একমত তেতিয়া তেওঁ সেই ভোটাৰ বা ইলেক্টৰজনক ক'ব যে আপোনাৰ বয়স আণ্ডাৰ এজ যেন লাগিছে গতিকে আপুনি এতিয়া এটা কথা কৰিব লাগিব মানে এটা কাম সেই কামটো হৈছে এটা ফৰ্ম ফিল আপ কৰক যে আপুনি আণ্ডাৰ এজ মানে ভোটাৰ নহয় গতিকে তেনে ক্ষেত্ৰত
যদি সেই ফৰ্মটো ব্যৱহাৰ কৰে তেতিয়াহ'লে সেই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব তাৰ বিষয়ে মই জনাম I hereby solemnly declare and affirm that my age was more than 18 years on the first date of তো তেওঁ ইয়াত ক'ব লাগিব যে মই এইটো একেবাৰে ঘোষণা কৰিছোঁ আৰু মই এইটো মানে স্বীকাৰ কৰিছোঁ যে মোৰ বয়স 18তকৈ বেছি হয় আমুক আমুক মাহৰ আমুক আমুক তাৰিখে বছৰটো ইয়াত লিখিব লাগিব that is the qualifying date with the reference to which the existing electoral roll of the constituency was prepared / revised তাৰপিছত এটা ইয়াত লাইন থাকিব যাৰ মানে হৈছে যে ইমানটো তাৰিখে বা এই সময়লৈকে এই ইলেক্টৰেল ৰোলটো বনোৱা হৈছিল আৰু তেতিয়ালৈকে মোৰ বয়স 18তকৈ বেছি I am aware of the penal provisions of Section 31 of the Representation of the People Act 1950 for making any false declaration in connection with the inclusion of any name in the electoral roll or the preparation / revision, or correction of the electoral roll. তাৰপিছত তেওঁ এইটো স্বীকাৰ কৰিব লাগিব যে পেনেল প্ৰভিজন ছেকশ্যন 31 যিটো ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য পিপল এক্ট 1950 হয় আৰু যদি মই কিবা ইয়াৰ মতে ভুল কৰিছোঁ তেতিয়াহ'লে মোৰ ওপৰত মানে কাৰাবাহী বুলি যে মোৰ ওপৰত মানে একশ্যন ল'ব পাৰে তাৰপিছত ছিগনেচাৰ / থাম্ব ইম্প্ৰেশ্যন অফ দ্য ইলেক্টৰ তেওঁ সেইটো ইয়াত ল'ব লাগিব মানে তেওঁ সেইটো ল'ব লাগিব ছিগনেচাৰ নহ'লে থাম্ব ইম্প্ৰেশ্যন ফাদাৰ মাদাৰ হাজবেণ্ড নেম পাৰ্ট নেম অফ ইলেক্টৰেল ৰোল সেয়া চিৰিয়েল নাম্বাৰ অফ ইলেক্টৰ সেইটো ইয়াত ভৰাব লাগিব ডেটো ইয়াত লিখিব লাগিব তাৰপিছত প্ৰিচাইডিং অফিচাৰে তেওঁ ইয়াত থাকিব কাম তেওঁ I certified that the above declaration was made and subscribed by the elector above name before me বুলি ক'ব লাগিব signature of the presiding officer থাকিব number and name of polling station থাকিব ডেট থাকিব সিমানে আৰু ডিষ্টিংগুইশ্বিং মাৰ্কিংটো মাৰি দিব নেপাহৰিব তাৰপিছত Annexure 16ত আপুনি এটা ফৰ্ম পাব সেই ফৰ্ম থাকিব লিষ্ট ৰিলেটেড টু আণ্ডাৰ এজ ইলেক্টৰ কেইজন আণ্ডাৰ এজ ইলেক্টৰ আপোনাৰ ভোটিং ষ্টেচনত আহিল বা পুলিং ষ্টেচন আহিল তাৰ বিষয়ে তথ্য আপুনি Annexure 16 নামৰ ফৰ্মত ফিল আপ কৰিব লাগিব এই ফৰ্মৰ নাম হৈছে লিষ্ট ৰিলেটেড টু আণ্ডাৰ এজেড ইলেক্টৰ্ছ ইলেকশ্যন 2 লিখিব লাগিব ইয়াতে ডেছ দিয়া থাকিব নেম অফ কনষ্টিটুৱেঞ্চি লিখিব লাগিব নম্বৰ এণ্ড নেম অফ পলিং ষ্টেচন এইটো লিখিবই লাগিব পাৰ্ট 1ত পাব আপুনি লিষ্ট অফ ভোটাৰ্ছ ফ্ৰম হুম ডিক্লেৰেশ্যন এজ টু দেয়াৰ এজ হেভ বিন অবটেইন তো কাৰ নামত মানে আণ্ডাৰ এজ এইটো ডিক্লেৰেশ্যনটো লোৱা হ'ল তাৰ বিষয়ে লিখিব লাগিব চিৰিয়েল নম্বৰ লিখিব লাগিব ফাৰ্ষ্ট বাকচটোত ছেকেণ্ড বাকচটোত নেম অফ ইলেক্টৰ সেই ইলেক্টৰৰ নাম পাৰ্ট 3 মানে 3 নম্বৰ বাকচত পাৰ্ট নম্বৰ এণ্ড চিৰিয়েল নম্বৰ এণ্ড ইলেক্ট্ৰেল ৰোল এইটো লিখিব লাগিব এজ এজ এণ্টাৰ্ড ইন ইলেক্ট্ৰেল ৰোল এইটো লিখিব লাগিব বয়স ইলেক্ট্ৰেল ৰোলৰ মতে বয়স কিমান আছে সেইটো লিখিব লাগিব এজ এজ এছেছ বাই দ্য প্ৰিচাইডিং অফিচাৰ তাৰপিছত প্ৰিচাইডিং অফিচাৰে মানে যিটো অনুসন্ধান কৰি বয়সটো গম পালে সেইটো ইয়াত তেওঁ লিখিব লাগিব যিমান আছে যিমানজন ব্যক্তি পালে সিমানজনৰ 4জন হ'লে 4জন এজন হ'লে এজন নাথাকিলেও নাই আৰু নীল এইবোৰ ফিল আপ কৰিব নালাগেই পাৰ্ট 2 আহিল লিষ্ট অফ ইলেক্টৰ্ছ হু হেভ ৰিফিউজ টু মেক ডিক্লেৰেশ্যনছ এজ টু দেয়াৰ এজ তো কেতিয়াবা এনেকুৱা হ'ব পাৰে যে তেওঁ ক'ব যে নহয় মই 18 বছৰ হ'লোঁ মইহে ভালকৈ জানিম গতিকে আপুনি মোক জনাব নালাগে মোৰ বয়সৰ কথা তেনে ক্ষেত্ৰতো আপুনি সেই ব্যক্তিজনৰ নাম কিন্তু লিখিব পাৰে সেইটো লিষ্ট পাৰ্ট 2ত লিখিব লাগিব এই ফৰ্মতেই সংলগ্ন হৈ আছে লিষ্ট অফ ইলেক্টৰ্ছ হু হেভ ৰিফিউজ টু মেক ডিক্লেৰেশ্যনছ এজ টু দেয়াৰ এজ যি মানে বয়সৰ ডিক্লেৰেশ্যনটো দিব নাই বিচৰা চিৰিয়েল নম্বৰ থাকিব ফাৰ্ষ্ট বক্সত ছেকেণ্ডত থাকিব নেম অফ ইলেক্টৰ থাৰ্ডত থাকিব পাৰ্ট নং এণ্ড চিৰিয়েল নং ইন ইলেক্ট্ৰেল ৰোল ফ'ৰ্থত থাকিব এজ এজ এণ্টাৰ্ড ইন ইলেক্ট্ৰেল ৰোল ফিফ্থত থাকিব এজ এজ এছ বাই প্ৰিচাইডিং অফিচাৰ সিমানেই ডেট লিখিব লাগিব তাৰপিছত ছিগনেচাৰ অফ দ্য প্ৰিচাইডিং অফিচাৰ থাকিব ইয়াত তেওঁক ইয়াত মানে সেই ডিষ্টিংগুইশ্বিং মাৰ্কো ইয়াত থাকিব বুজি পালে এইকেইটাই মূল কথা মই এই ভিডিঅ'টিত এই কথাসমূহ জনাবলৈ চেষ্টা কৰিলোঁ আণ্ডাৰ এজ ভোটাৰ বিষয়ে ধন্যবাদ
প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত ব্যৱহৃত হোৱা কিছুমান ফৰ্মৰ বিষয়ে। তাৰে ভিতৰত আছে এটা ফৰ্ম, সেই ফৰ্মটো হৈছে Annexure 14, ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ হুজ নেম ইজ ইন absentee/shifted/dead list ASD লিষ্ট। এই ফৰ্মটো হৈছে ASD লিষ্টৰ লগত জড়িত। আপুনি যিটো পুলিং ষ্টেচনত ডিউটি পৰিছে, প্ৰিচাইডিং অফিচাৰ হওক, ফাৰ্ষ্ট পুলিং হ'ব পাৰে, ছেকেণ্ড হ'ব পাৰে, থাৰ্ড নহওক কিয়, ফ'ৰ্থ নহওক কিয়, যদি আপুনি আপোনাৰ কাম কৰি থাকোঁতেই এজন ভোটাৰ আহে আৰু সেই ভোটাৰৰ নাম আপোনালোকে আপুনি খুচৰি চাই গম পালে যে এই ব্যক্তিৰ নামে ভোটাৰ বা ইলেক্টৰৰ নামটো ASD লিষ্টত আছে, তেওঁ হয়তো এবচেণ্টি বুলি আছে, নহ'লে শ্বিফটেড বুলি আছে, নহ'লে ডেড বুলি আছে, নহ'লে মৃত্যু হোৱা বুলি আছে, তেতিয়া আপুনি তেওঁক কেনেকৈ ভোট দিয়াব? তেওঁতো ভোট দিম বুলি ক'বই, ৰংলি এণ্ট্ৰি হৈ গ'ল বুলি যদি তেওঁ কয়, তেতিয়া কি কৰিব? তেতিয়া এটা ফৰ্ম পাব, সেই ফৰ্মটো হৈছে Annexure 14 আৰু সেই ফৰ্মৰ নাম হৈছে ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ হুজ নেম ইজ ইন absentee/shifted/dead list, যাক আমি শ্বৰ্ট ফৰ্মত ASD লিষ্ট বুলি কওঁ। সেই ASD লিষ্টৰ ফৰ্ম ফিল আপটো কেনেকৈ কৰিব? আপুনি তেওঁক আপুনি এই ফৰ্মটো দিব লাগিব। I hereby solemnly declare and affirm that I am the same person whose name appears at serial number বুলি এনেকুৱাকৈ লিখিব লাগিব। 14A যিটো চিৰিয়েল নম্বৰ থাকে, সেই চিৰিয়েল নম্বৰটো ইয়াত লিখিব লাগিব। অফ পাৰ্ট নং, আৰু সেই পাৰ্টটো লিখিব লাগিব কিমান পাৰ্টত আছে। অফ দ্য এক্সিষ্টিং ইলেক্টৰেল ৰোল অফ দ্য, আৰু সেই জেগাৰ নাম কোনটো কনষ্টিটুৱেঞ্চিৰ আণ্ডাৰত তেওঁ আছে, LAC, which was prepared, যিটো প্ৰিপেয়াৰ্ড কৰা হৈছিল /ৰিভাইজ উইথ ৰেচপেক্ট অফ ফাৰ্ষ্ট ডেট অফ, আৰু ইমান তাৰিখে সেইটো প্ৰিপেয়াৰ্ড আৰু ৰিভাইজ কৰা হৈছিল 2000 চনো হ'ব পাৰে। এই ভিডিঅ'টো বোলে বহুত পিছত চাইছে আপুনি, তেতিয়া সেইটো বেলেগো হ'ব পাৰে। এজ কোৱালিফাইং ডেট, I am aware that impersonation at the election is an electoral offence under the section 171D of the Indian Penal Code, আৰু তেওঁ এইটো স্বীকাৰ কৰিব লাগিব যে মই জানো মই যদি ফেকলি এই কথাটো কৈছোঁ, মই যদি ভুলকৈ কৈছোঁ, বা মই যদি কোনোবা মৃত্যু হোৱা মানুহ জীয়াই আছে বুলি যদি মই ইয়াত আহি ভোট দিছোঁ বা খেলি মেলি কৰিছোঁ, তেতিয়াহ'লে 171D যিটো ইণ্ডিয়ান পেনেল ক'ডৰ ছেকশ্যন, তাৰ মতে মই মোৰ ওপৰত যিটো নিয়ম কানুন যিটো আছে আৰু সেইটো মোৰ ওপৰত লাগু হ'ব। সেইটো তেওঁ সেই ব্যক্তিজনে ইয়াত স্বীকাৰ কৰিব লাগিব। তাৰপিছত তেওঁ ছিগনেচাৰ / থাম ইম্প্ৰেশ্যন অফ দ্য ইলেক্টৰ, ছিগনেচাৰ আৰু থাম ইম্প্ৰেশ্যন, ছিগনেচাৰ নহ'লে থাম ইম্প্ৰেশ্যন তেওঁ দিব লাগিব। তেওঁৰ নেমটো দিব লাগিব, তেওঁৰ নেমটো। চাৰ্টিফাইড ডেট দ্য এবভ ডিক্লেৰেশ্যন ৱাজ মেড এণ্ড ছাবস্ক্ৰাইব বাই দ্য ইলেক্টৰ এবভ নেম বিফৰ মি। তাৰপিছত প্ৰিচাইডিং অফিচাৰৰ ইয়াত চাইন থাকিব। তেওঁ ইয়াত এইটো কথা স্বীকাৰ কৰিব যে তেওঁৰ সন্মুখতেই এই ব্যক্তিজনে স্বীকাৰ কৰিছে যে তেওঁৰ নেমটো ASD লিষ্টত ভুলত গুচি গৈছিল। তেওঁ এইটো কৰিব। ভুলত নহয়, তেওঁ মুঠতে তেওঁ ভোট দিব বিচাৰিছে সেয়া, আৰু প্ৰিচাইডিং অফিচাৰে সেয়া স্বীকাৰ কৰিব। তাৰপিছত তেওঁ এটা ছিগনেচাৰ আৰু থাম মাৰিব, আৰু নাম্বাৰ এণ্ড নেম অফ পুলিং ষ্টেচন সেইটো তেওঁ ইয়াত লিখিব। তাৰপিছত তেওঁ ডেটটো লিখিব। ঠিক আছে, এয়া হ'ল ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ হুজ নেম ইজ ইন absentee/shifted/dead লিষ্ট, যদি ASD লিষ্টত কোনোবা ভোটাৰ নাম থাকে তেতিয়া। বুজি পালে? তো ইয়াতে সামৰিছোঁ, ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত ব্যৱহৃত হোৱা অতিকৈ গুৰুত্বপূৰ্ণ কিছুমান ফাইল ফৰ্ম বুলি ক'লেও বেয়া নহ'ব, ফৰ্ম। তাৰে ভিতৰত এটা আটাইতকৈ ইম্পৰ্টেণ্ট হয় Annexure 11। Annexure 11 হৈছে পুলিং এজেণ্ট আৰু পুলিং এজেণ্টৰ ৰিলিভিং এজেণ্টৰ মুভমেণ্ট শ্বীট, ইয়াৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। ইয়াত আপোনালোকে ডাঙৰ এটা ফৰ্ম পাব, এনেকুৱা ধৰণে এটা ফৰ্মেট থাকিব। নাম্বাৰ এণ্ড নেম অফ পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি বুলি পাব। ইয়াত আপোনালোকে ফিল আপ কৰিব, আৰু পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি বুজি পাইছে, আৰু
তাৰপিছত নম্বৰ এণ্ড নেম অফ এছেম্বলি ছেগমেণ্ট এছেম্বলি মানে হৈছে আমাৰ অসমৰ যিটো LAC লেজিছলেটিভ এছেম্বলি তাৰ নম্বৰ আৰু নেম লিখিব লাগিব তাৰপিছত কোনটো নেম অফ কেণ্ডিডেট কোনটো কেণ্ডিডেটৰ বাবে সেই পুলিং এজেণ্টজন আহিছে বা সেই ৰিলিভিং এজেণ্টজন আহিছে ৰিলিভিং মানে গম পাইছে এটা পাৰ্টিৰ এটাহে পুলিং এজেণ্ট দিয়া হয় কিন্তু যদি কোনোবাই বাহিৰ যাব বিচাৰিছে কিবা কাৰণত দেহা বেয়া হৈছে বা অন্য প্ৰব্লেম হৈছে তেতিয়া তেওঁ বাহিৰ গৈ অন্য এজন ব্যক্তিক পঠাব পাৰে সেইজন ব্যক্তি হ'ব ৰিলিভিং এজেণ্ট আৰু তেওঁৰ এপইণ্টমেণ্ট লেটাৰ কিন্তু আপোনাক তেওঁলোকে জমা দিব লাগিব নেম অফ পলিটিকেল পাৰ্টি লিখিব লাগিব কোনটো পলিটিকেল পাৰ্টিক ৰিপ্ৰেজেণ্ট কৰিছে নেম অফ পলিং এজেণ্ট ৰিলিভিং এজেণ্ট তাৰপিছত পুলিং এজেণ্টৰ নাম আৰু বা যদি ৰিলিভিং এজেণ্ট হয় তেওঁলোকৰ নাম টাইম অফ এণ্ট্ৰি কেইটা বজাত তেওঁলোক আহিছিল প্ৰায় মকপল আৰম্ভ হোৱা আগত তেওঁলোক আহি যাব লাগে মানে 5:30 তেওঁলোক আহি যাব লাগে তাতকৈ দেৰি কৰিব নালাগে টাইম অফ এণ্ট্ৰিটো মই ক'লোৱেই তাৰপিছত আহিল ছিগনেচাৰো মাৰিব লাগিব তেওঁলোকে টাইম অফ এক্সিট কেতিয়া তেওঁলোকে বাহিৰ ওলাই গৈছিল কিবা কাৰণত তাৰপিছত আকৌ ছিগনেচাৰ তেওঁলোকে মাৰিব লাগিব তেনেকুৱাকৈ যেইবাৰ হয় সেইবাৰ এই ফৰ্মটো ফিল আপ কৰিব লাগিব এই ফৰ্মৰ নাম হৈছে Annexure 11 পলিং এজেণ্ট / ৰিলিভিং এজেণ্টছ মুভমেণ্ট ছিট এইটো আপোনালোকে মেইনটেইন কৰি থাকিব ভিজিট ছিটৰ লগত মানে এই ফৰ্মকেইটা ছেপাৰেট কৰি দিব যিবোৰ ফৰ্ম মানে গোটেই দিনটো লাগিয়ে থাকিব তেনে ফৰ্ম আপোনালোকে ছেপাৰেট কৰি ল'ব ঠিক আছে তাৰপিছত ইয়াত ছিগনেচাৰ অফ দ্য প্ৰিচাইডিং অফিচাৰ থাকিব ফৰ্মৰ তলত আপুনি ছিগনেচাৰ মাৰিব আৰু লগত ডিষ্টিংগুইছিং মাৰ্কটো ইয়াতে লগাই দিব তাৰপিছত যাওঁ এতিয়া Annexure 12ত আছে এণ্ট্ৰি পাছটো কেনেকৈ বনাব তাৰ বিষয়ে মই জনাম Annexure 12 ফৰ্ম হৈছে এণ্ট্ৰি পাছ ইয়াত স্পাইচিমেন এটা দিছে টু বি ইছ্যুড বাই প্ৰিচাইডিং অফিচাৰ অন পল ডে প্ৰিচাইডিং অফিচাৰে যিদিনাখন পুলিং হ'ব যিদিনাখন ইলেকশ্যন হ'ব ভোটিং হ'ব সেইদিনাখন এই এণ্ট্ৰি পাছটো ইছ্যু কৰে ৰাতিপুৱা তেওঁলোক যদি 5টাত আহি পাই যায় 5:30 আহি পাই যায় তেতিয়া আপোনালোকে এয়া তেওঁলোকক দিব লাগিব এণ্ট্ৰি পাছটো এনেকুৱাই থাকে ছেম টু ছেম আৰু চিৰিয়েল নম্বৰ থাকিব আপোনালোকে সেইটো চিৰিয়েল নম্বৰ নিজে লিখি ল'ব এণ্ট্ৰি পাছ বুলি থাকিব AC নং এণ্ড নাম্বাৰ বুলি থাকিব এইটো AC মানে হৈছে এছেম্বলি কনষ্টিটুৱেঞ্চি নম্বৰ এণ্ড নেম তাৰমানে আমাৰ বিধানসভা সমষ্টিৰ নাম পাৰ্লামেণ্টাৰী থাকিলে হ'ব লোকসভাৰ পুলিং ষ্টেচন নং এণ্ড নেম তাৰপিছত পুলিং ষ্টেচন নাম্বাৰ আৰু নাম লিখিব লাগিব নেম অফ কেণ্ডিডেট কোনটো কেণ্ডিডেটৰ বাবে পুলিং এজেণ্টজন আহিছে নেম অফ পুলিং এজেণ্টজনৰ নাম লিখিব লাগিব নেম অফ ৰিলিফ এজেণ্ট ইফ এনি আৰু যদি কোনোবা ৰিলিফ এজেণ্ট আছে মানে এটা পাৰ্টিৰ যদি দুজন থাকে এজনক পুলিং এজেণ্ট আনজনক ৰিলিফ এজেণ্ট লিখিব পাৰে আৰু ৰিলিফ এজেণ্টজনে মাজে মাজে আৰু ৰিলিফ দিব আৰু এইটো নাথাকিবও পাৰে যদি বোলে এটাই আছে তেতিয়াহ'লে এটাই থাকিব ঠিক আছে এণ্ট্ৰি পাছৰ বিষয়ে আমি গম পালোঁ এতিয়া আমি যাওঁ অন্য কথা এয়া হৈছে Annexure 13 নামৰ এটা ফৰ্ম পাব সেই ফৰ্মত থাকিব একাউণ্ট অফ এণ্ট্ৰি পাছেছ ইছ্যুড টু পুলিং এজেণ্ট আপুনি যে পুলিং এজেণ্টসকলক এণ্ট্ৰি পাছ ইছ্যু কৰিলে তেওঁলোকৰ যে এপইণ্টমেণ্ট লেটাৰবোৰ ল'লে যিবোৰ এপইণ্টমেণ্ট লেটাৰ তেওঁলোকৰ ইলেকশ্যন এজেণ্ট বা কেণ্ডিডেটে দিছে গতিকে সেই তথ্যসমূহ আপুনি এই ফৰ্মত সন্নিৱিষ্ট কৰিব লাগিব ইয়াত কৈছে আৰম্ভণি হ'ব নাম্বাৰ এণ্ড নেম অফ এছেম্বলি কনষ্টিটুৱেঞ্চিৰ বিষয়ে লিখিব লাগিব নাম্বাৰ এণ্ড নেম অফ পলিং ষ্টেচনৰ বিষয়ে লিখিব লাগিব টোটেল নাম্বাৰ অফ কণ্টেষ্টিং কেণ্ডিডেটছ এইটো লিখিব লাগিব নাম্বাৰ অফ এণ্ট্ৰি পাছেছ ৰিচিভ উইথ পল মেটেৰিয়েল এইটো লিখিব লাগিব ডিটেইলছ অফ এণ্ট্ৰি পাছেছ ইছ্যুড টু পুলিং এজেণ্টছ এইটো লিখিব লাগিব এটা কাম কৰিব পাৰে আপোনালোকে ছেপাৰেটকৈ এটা বহি মানে কাগজৰ টুকুৰা এটা লৈ ল'ব আৰু তাত কিমান আপোনালোকে এড্ৰেছ টেগৰ তাত মানে নাম্বাৰটো লিখিব পাৰে কিমানটা পালে কিমানটা ইউজ হ'ল সেইবোৰ মানে ছেপাৰেটকৈ লিখি থ'ব তাৰপিছত গ্ৰীণ পেপাৰ চিল কিমান পালে তাৰ নম্বৰটো লিখি থ'ব তাৰপিছত টেণ্ডাৰ বেলট পেপাৰ কিমান পালে সেইটো লিখি থ'ব তাৰপিছত পিংক পেপাৰ চিল কিমান পালে তাৰ নম্বৰ সহিত মানে
লিখি থ'ব স্পেচিয়েল টেগৰ নাম্বাৰ লিখি থ'ব তো তেনেকুৱা মানে কিছুমান বস্তু এটা বহীত ছেপাৰেটকৈ লিখি থ'ব নেম এণ্ড নাম্বাৰ অফ পলিং ষ্টেচন সেইটো লিখি থ'ব পাৰ্লামেণ্টাৰী কনষ্টিটুৱেঞ্চি প্লাছ LAC সেই নাম্বাৰটো লিখি থ'ব তেনেকুৱা যদি কেইটামান কাম আগতীয়াকৈ কৰি থয় আপোনালোকে চিন্তা নাই কাৰণ তেতিয়া মানে বহুত ফৰ্মত এই বস্তুবোৰ বিচাৰিয়ে থাকে নাম্বাৰ এণ্ড নেম অফ পলিং ষ্টেচনটো কেইবাৰ বিচাৰে ঠিক নাই সেইকাৰণে ক'লোঁ টোটেল নাম্বাৰ অফ কণ্টেষ্টিং কেণ্ডিডেট বুলি কৈছে 3 নম্বৰ সেই ফৰ্মত পাব এইটো আপোনালোকে ফিল আপ কৰিব কিমান নম্বৰ কেণ্ডিডেটে তাত কণ্টেষ্ট কৰিছে নাম্বাৰ অফ এণ্ট্ৰি পাছেছ ৰিচিভ উইথ পল মেটেৰিয়েল কিমানটা এণ্ট্ৰি পাছ আপোনাক দিয়া হৈছিল পল মেটেৰিয়েল লগত ডিটেইলছ অফ এণ্ট্ৰি পাছেছ ইছ্যুড টু পুলিং এজেণ্টসকলক আপুনি কেইটা এণ্ট্ৰি পাছ দিলে এইবোৰ ঠিক আছে 2টা দিলে 2টা 3টা দিলে 3টা এনেকুৱাকৈ পাব ফৰ্মত তো নেম অফ কেণ্ডিডেট বুলি ফাৰ্ষ্ট বাকচটোত পাব ইয়াত সেইটো লিখি দিব ৱেডাৰ এণ্ট্ৰি পাছেছ ইছ্যুড কৰিলে নাই সেইটো কৰিব য়েছ হ'লে য়েছ নহ'লে ন' ছিগনেচাৰ অফ দ্য পুলিং এজেণ্ট/ৰিলিফ পলিং এজেণ্ট আৰু যদি তেওঁলোকক ইছ্যু কৰা হ'ল তেওঁলোকৰ চাইনটো লৈ ল'ব লাগিলে সেয়া ৰিলিফ পুলিং এজেণ্ট হওক বা পুলিং এজেণ্ট নহওক কিয় ঠিক আছে আৰু কিছু ক্ষেত্ৰত অলপমান ফৰ্মবোৰ চেঞ্জ হয় মই সেইটো এবাৰ চেঞ্জ পাইছোঁ কিন্তু কমপ্লিট চেঞ্জ নহয় অলপ হয় আৰু ষ্টাইলবোৰ চেঞ্জ হৈ যায় তাৰপিছত আনইউজ এণ্ট্ৰি পাছেছ বুলি এটা কলম পাব আনইউজ এণ্ট্ৰি পাছেছ কেইটা 2টা যদি ইউজ কৰিলে 12টা যদি দিলে 10টা বুলি লিখি দিব ছিগনেচাৰ এণ্ড চিল অফ প্ৰিচাইডিং অফিচাৰ ইয়াত সেইটো ছিগনেচাৰ মাৰিব আপোনাৰ চিলটো মাৰি দিব মানে চিল মানে হৈছে সেয়া ডিষ্টিংগুইছিং মাৰ্ক ঠিক আছে গতিকে পুলিং এজেণ্টৰ লগত জড়িত সকলো তথ্য মই এই ভিডিঅ'টিত সন্নিৱিষ্ট কৰিবলৈ চেষ্টা কৰিলোঁ আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপুনি উপকৃত হ'ব ইমানতে মই ভিডিঅ' সামৰিছোঁ ধন্যবাদ